Good evening once again to everybody. How are you all? কেনেকুৱা ভালে আছে সবে? Health wise everything is fine, I guess, no? Suman sir is a bit sick, no? Not sick, just trying to get fit. I hope আপোনালোকে সবে জানে Suman sir আজি এটা মেডিকেল প্ৰচিডিউৰ এটা হৈছে আৰু ঠিকে হৈছে তাৰপিছত আহি আছে আমাৰ তাত জলদি so in that spirit we will study harder. The show must go on. The show goes on. Shall we wait for a little bit more so that maybe some others may join in the meanwhile? Join কৰিব পাৰে এতিয়া possibly. শিল্পী গগৈ তেওঁ এটা লিগামেণ্ট টিয়াৰ হৈছিলে আগৰে এইটো অপাৰেশ্যন এটা হৈছিল ভৰি লিগামেণ্ট ইঞ্জুৰি এটা হৈছিলে এইটো অপাৰেশ্যন just a minor hiccup. No issues. You will be with us shortly. Till then, we will continue our journey. কেনেকুৱা লাগিছে পলিটি পঢ়ি আপোনালোকৰ মানে ভাল লাগিছে নাই পাৰ্লিয়ামেণ্ট মানে you will get to listen. পাৰ্লিয়ামেণ্ট পঢ়ি এতিয়ালৈকে কিবা মানে বেলেগ পাইছে নে পঢ়িছে নাই যিখিনি নোটছখিনি পঢ়িলে নে নাই আপোনালোকে যিখিনি নোটছ দিছিলোঁ বা ৰিভাইজ কৰিছে নে নাই ভালকে কাৰণ বেকলগ থাকিলে কিন্তু পিছত আকৌ মেকআপ কৰিলে বহুত দিগদাৰ হৈ যায় বেকলগ থকা মানে থাকি যোৱা আৰু পঢ়ি পেলাই মানে পুৰা ইনগ্ৰেইন নিজৰ ভিতৰত সোমাই ল'ব আৰু যাতে মানে এনি কুৱেশ্যন তেতিয়া আপুনি হেৰি কৰিব পাৰিব আজি আমি মানে এটা মানে হেভি লিফটিং কৰিম আৰু পাৰ্লিয়ামেণ্ট চেপ্টাৰৰ আজি হেভি লিফটিং কৰিবলৈ আহিছোঁ মানে আমি মানে এটা যিটো মেইন চাংক যিটোৱে মানে চেপ্টাৰটো ডাঙৰ বনায় দুটা বস্তু মেইনলি এটা আপোনাৰ যিখিনি হয় আপোনাৰ ডিভাইচেছ কিছুমান হয় দেখা পাই আছে ডিভাইচেছ যিবিলাক ইউজ হয় পাৰ্লিয়ামেণ্টত আৰু যিটো ল মেকিং প্ৰচেছ হয় এই দুটা মানে এক্সটেন্সিভলি আমি পঢ়িম ঠিক আছে আৰু যদি সময় হয় তেতিয়াহ'লে হয়তো বাজেটৰ প্ৰচেছটো আমি শিকিব চেষ্টা কৰিম ঠিক আছে বাট প্ৰাইমেৰিলি আমাৰ গ'ল হ'ব আজি এই দুটা টপিক শেষ কৰা ঠিক আছে ঠিক আছে shall we start how many are there 76 অকণমান দেৰি ৰখো নেকি লাষ্ট ক্লাছতো 100ৰ ওপৰত আছিল কিজানি আকৌ আহি যায় মানুহ আৰু একবাৰ ষ্টাৰ্ট কৰি দিলে আকৌ অসুবিধা হ'ব পাৰে নতুনকৈ জইন কৰা মানুহ যাব আকৌ 7টা বজালৈ লগ ইন হৈ যাব ঘৰতেতো আছে চবেই ন এইফালে যিমান দেৰি হ'ব সিফালে ইমান আপোনাৰ ক্লজিং আৱাৰ আৰু দেৰি হৈ গৈ থাকিব কথা নাই খানা পিনা লৈ লওক লগত it will be long little bit so let's start last ক্লাছত আমি মানে মই এটা কুৱেশ্যন দেখিলো এজন ষ্টুডেণ্টে মোলে দিছিলে যে লোকসভাৰ মেম্বাৰশ্বিপৰ ওপৰত দিছিলে তো তেওঁ ক'ৰবাত পাইছে যে টোটেল নাম্বাৰ অফ MPs ইন লোকসভা সেই কুৱেশ্যনটোৰ অপশ্যনত 543
নাছিলে হা তাতে 545 আছিলে আৰু কিবা কিবি আছিলে হা এটা কি হয় আমাৰ ষ্টেটৰ পৰীক্ষাবিলাক বিশেষকে মানে কেতিয়াবা পুৰণা কোৱেশ্চন বেংকৰ পৰা দি দিয়ে বা ডাটাবিলাক আপডেটেড নাথাকে মই এটা এক্সাম্পল দিওঁ আপোনালোক আজিৰ পৰা 2 বছৰমান আগতে এটা পৰীক্ষা হৈছিলে পৰীক্ষাটোৰ মই কোৱেশ্চন পেপাৰখন দেখা পালো এজন কেণ্ডিডেট মানে ল'ৰা এটা দেখালে মোক যে ম্যানমাৰৰ কেপিটেলৰ নাম আহিছিলে আৰু ম্যানমাৰৰ কেপিটেলটো আপোনালোকে আই হোপ জানে যে হয় কি হয় বাৰু ম্যানমাৰৰ কেপিটেল কওকচোন কোনোবাই ক'ব পাৰিব anybody what is the capital of Myanmar without Google Baba we are all civil service aspirants we should know that one important neighboring country yes Naipido so এটো হয় কিন্তু তাতে এটো অপচনে নাছিলে তাতে ৰংগুনে আছিলে ঠিক আছে তেনেকে আপোনাৰ এই কাজাখস্তানৰ মাজতে নুৰ সুলতান হৈছিল কেপিটেল এতিয়া আকৌ আস্তানা হৈ গ'ল সো কি হয় মানে ডাটাবিলাক কেতিয়াবা আপডেটেড নাথাকে আমাৰ কি ক'ব আৰু ইন্টেলেকচুৱেল লেজিনেছ বুলি ক'ব লাগিব আৰু যোনে পৰীক্ষা পেপাৰ সেট কৰে সো কেতিয়াবা কি হয় দেন ইউ হেভ টু বি এ লিটল বিট স্মাৰ্ট ইন আ সেন্স কি মানে জাস্ট মানে আপুনি ডোন্ট পেনিক চাব যে যদি অপশনটোত 545 আছে আৰু বাকি কিটাত যদি 545 মানে 543 নাই দেন গো ফৰ 545 এইটো নাহিব কোৱেশ্চনটো থাকিলে আৰু যদি দুইটা আছে যে 543 আছে আৰু 545 আছে দেন গো ফৰ 543 because this is the existing position why মই আপোনাক কৈছিলো 104th constitutional amendment act that discontinued the two reserved seats for Anglo-Indians. ঠিক আছে um, 104th Constitution Amendment Act discontinue কৰিলে দুটা ৰিজাৰ্ভ সিট আছিল Anglo-Indians in Lok Sabha and assemblies and SLAs state legislative assemblies এতিয়া এই বস্তুটো আকৌ মানে এটোৱে কি হেৰি ইম্প্যাক্ট কৰিলে আৰ্টিকেল 331 ঠিক আছে সো এক্সিস্টিং পজিশনটো এটো why because of 104th Constitutional Amendment Act আপোনালোকে একদম আপডেট মানে আপ টু ডেট ইনফৰমেশন ৰখাটো দৰকাৰী হয় ঠিক আছে কিবা ডাউট আছে নেকি এটো কথাটোত যিজনে সুধিছিল তেওঁ আছে নেকি ক্লাছত এতিয়া Yeah, Manisha, I think you asked apuni hudisil sagan now let's move on to the class ami last classor last topic to ki asile সেকুলাৰিজমৰ ডেফিনেশ্যনটো অলপ বুজাই দিব নেকি জ্যোৎস্না হাজৰিকা কৈছে মই সেকুলাৰিজম ন মই বুজাই দিম কিন্তু হেতু আমাৰ এতিয়াৰ কনটেক্সটত নাহে হা আমাৰ এতিয়া যেটো ক্লাস কৰিব গৈ আছো এটো কনটেক্সটত নাহে মই আপোনাক ক্লাসটো কৰি লওঁ লাষ্টৰ সময়ত মনত পেলাই দিব এবাৰ মই আকৌ বুজাই দিম হা এতিয়া হেতু আৰম্ভ কৰিলে আকৌ ফ্লোটো বেয়া হৈ যাবতো বেলেগ কথালে গুচি যাম সো মই নোট কৰি থৈছো secularism okay but the point is what was the last topic that we discussed anybody okay thank you so ami officers of the parliament ami discuss korilu etia ami kisuman devices ঠিক আছে kisuman devices discuss korim devices of parliament ba kisuman procedures procedures বা apuni corporate mechanisms ঠিক আছে
এইবিলাক টাৰ্ম আপোনালোকে পাই থাকিব আৰু একদম মানে পেট কুৱেশ্যন বুলি কয় ন, পেট এৰিয়া এইবিলাক হা, মানে টাৰ্মছ বিলাক যিহেতু অকণমান মানে ইউনিক টাইপ হয় টাৰ্মছ বিলাক, সেইটো কাৰণে এইবিলাকৰ পৰা ডিৰেক্ট কুৱেশ্যন আহে, প্ৰিলিমছত আহে হা, বিশেষকৈ প্ৰিলিমছত বেছি আহে। চ' মানে ইউ ট্ৰাই টু কনচেনট্ৰেট, এতিয়া কনচেনট্ৰেট কৰি লওক, ঘৰত ৰিভাইজ কৰি দিব, পৰীক্ষাৰ আগত পঢ়ি দিব, হৈ যাব আৰু একো নাই কৰিব। চ' প্ৰথম ৰেলিভেণ্ট টাৰ্মটো হৈছে চামনিং। মই আপোনাক কৈছিলো লাষ্ট ক্লাছত, চামনিং, এডজৰ্ণমেণ্ট, প্ৰৰগেশ্যন। চামনিং মানে কিবা এটা ষ্টাৰ্ট কৰা আৰু ঠিক আছে। চ' প্ৰথম কুৱেশ্যন জানিবলগীয়া কথা কি? প্ৰথম কথা হৈছে যে চামনিংটো এটা এনেকুৱা মেকানিজম এটা which is meant for the মানে both হাউচেছৰ কাৰণে এইটো ইউজ হয়, ঠিক আছে। মানে যেতিয়া বন্ধ থাকে, যেতিয়া পাৰ্লিয়ামেণ্ট ছেশ্যন নচলে, ছেশ্যন কি, চিটিং কি, এইবিলাক মই বুজাম স্পেচিফিকেলি, এইবিলাক টাৰ্মছো ইম্পৰ্টেণ্ট হয়। এতিয়ালৈ মনত মানে কথাটো বুজিবলৈ কাৰণে এইখিনিৰ পৰা আমি ষ্টাৰ্ট কৰোঁ যে চামনিং মানে হৈছে যে যেতিয়া বন্ধ হৈ থাকে ছেশ্যন, মানে পাৰ্লিয়ামেণ্ট ইজ নট অন ছেশ্যন, দেন দ্য প্ৰেচিডেণ্ট, এইটো সদায় মনত ৰাখিব, স্পীকাৰ বা প্ৰিজাইডিং অফিচাৰ নহয়, প্ৰেচিডেণ্টে চামন কৰে, ঠিক আছে। প্ৰেচিডেণ্টে ক'ব যে হাউচ উইল ষ্টাৰ্ট। এতিয়া কি ছেশ্যন ষ্টাৰ্ট হ'ব আপোনালোকে জানে চাগে, এতিয়া উইণ্টাৰ ছেশ্যন শেষ হ'ল, এতিয়া বাজেট ছেশ্যন ষ্টাৰ্ট হ'ব, হয় নাই? এইখিনিলৈ আহিম, টাইপছ অফ ছেশ্যন এইবিলাকৰ কথা আহিব ইয়াতে। ইম্পৰ্টেণ্ট কথা মানে যিটো প্ৰিলিমছ MCQ পইণ্ট হয় যে দুটা ছেশ্যনৰ মাজত maximum gap can be how much? Anybody? 6 months, yeah. Deposit does be মানে 6 months, yeah, সমান, ঠিক আছে, 6 months, very good. এতিয়া এইটো তাৰমানে আমি গম পাইছো যে মেথামেটিকেলি চাবলৈ গ'লে এটা বছৰত এটলিষ্ট দুটা ছেশ্যন হ'ব লাগে, হয় নে নহয়? এটা জানুৱাৰী ফেব্ৰুৱাৰীত হ'ল, তাৰ পৰা এটা ধৰক জুলাই আগষ্ট মানত হ'ল, 6 মাহ, তাৰপিছত আকৌ এটা এনেকৈ হ'ব। আমাৰ এতিয়াৰ প্ৰেক্টিচটো কি? এতিয়াৰ প্ৰেক্টিচটো হৈছে কি, আমাৰ কেইটা ছেশ্যন হয় বছৰত? 3টা ছেশ্যন হয়, ঠিক আছে। 3টা ছেশ্যন হয়। প্ৰথম দ্য ফাৰ্ষ্ট ছেশ্যন ইজ দ্য বাজেট ছেশ্যন, ঠিক আছে। বাজেট ছেশ্যন আগতে বাজেট ছেশ্যনটো ষ্টাৰ্ট হৈছিলে আপোনাৰ ফেব্ৰুৱাৰী মাৰ্চ মানৰ পৰা ষ্টাৰ্ট হৈছিলে আৰু আপোনাৰ শেষ হয়গে মে জুন মান পাইছেগে। এতিয়া কিন্তু ষ্ট্ৰিক্টলি মানে বাজেট ছেশ্যনটো মানে কেলে লিমিটেড হ'ল এইটো মই সেইটো বুজাম। এতিয়া মানে ফেব্ৰুৱাৰী টু মে, মানে বাই 1 এপ্ৰিল, যে আপোনালোকে এটা টাৰ্ম জানেনে, ফিস্কেল ইয়েৰ আৰু কেলেণ্ডাৰ ইয়েৰৰ মাজত ডিফাৰেঞ্চ? কেলেণ্ডাৰ ইয়েৰৰ মাজত ডিফাৰেঞ্চ, ফিস্কেল ইয়েৰ মানে কি? ফাইনেন্সিয়েল ইয়েৰ, হয় নে নাই? ফাইনেন্সিয়েল ইয়েৰ starts from 1 April ends on 31st of March, হয় নে নাই? আৰু কেলেণ্ডাৰ ইয়েৰটো 1 জানুৱাৰীৰ পৰা 31 ডিচেম্বৰ। চ' আমাৰ বাজেটৰ প্ৰচেছটো এইটোৱে এনচিয়ৰ কৰিব ট্ৰাই কৰোঁ যাতে আমি 1 এপ্ৰিলৰ পৰা নতুন বাজেটৰ এক্সপেণ্ডিচাৰত আমি খৰচ কৰোঁ, হা। আগতে কি হৈছিল, আগতে বাজেট পাছ হোৱালৈকে বছৰৰ 2 মাহমান গুচি যায়, ঠিক আছে। সেইটো কাৰণে এটা টাৰ্ম আহিছিল, ভোট অন একাউণ্ট, আপোনালোকে পঢ়িছে নেকি? ভোট অন একাউণ্ট বুলি এটা টাৰ্ম আছিলে, যাতে সেই পিৰিয়ডটো যেতিয়া বাজেটটো পাছ হোৱাৰ আৰু এপ্ৰিলৰ মাহৰ আৰু বাজেট, চৰি, মানে ছাপ'জ 1 এপ্ৰিলৰ পৰা ছেশ্যন ষ্টাৰ্ট হ'ব লাগে, 1 এপ্ৰিলৰ পৰা মানে নতুন ফিস্কেল ইয়েৰ ষ্টাৰ্ট হৈ যায়, আৰু ছাপ'জ বাজেটটো পাছ হ'ল ছাপ'জ জুনত। চ' এইখিনি সময়ত যে পইচাটো খৰচ কৰিব লাগিব, এইখিনি পইচা ক'ৰ পৰা খৰচ কৰিব? এই ভোট অন একাউণ্ট আছিল। কিন্তু আজিকালি এইটো প্ৰেক্টিচ নহয়, কাৰণ আজিকালি বাই 1 এপ্ৰিল মানে এক্সপেণ্ডিচাৰটো মানে ইট ইজ ৰেডি, ঠিক আছে। এইটো বহুত ভাল চেঞ্জ হৈছে, ঠিক আছে। চ' ফাৰ্ষ্ট ছেশ্যন ইজ দ্য First session is the budget session. Second session is the monsoon. ঠিক আছে, বৰষুণ হয় দুনিয়াত, বতৰ জুলাইৰ পৰা ছেপ্টেম্বৰ হয়, জুলাই টু ছেপ্টেম্বৰ, বোলে লিখিব নালাগে, মই দি দিছোঁ নোটছত। আৰু থাৰ্ড ছেশ্যনটো উইণ্টাৰ ঠাণ্ডাকালি হয়, নৱেম্বৰৰ পৰা ডিচেম্বৰলৈ, ঠিক আছে।
এতিয়া ঠিক আছে, এইকেইটা সেশনকে গম পালে। এতিয়া কথা হল কি, সেশন বুলি ক'লে স্পেচিফিকেলি আপুনি সেশন বুলি ক'লে কি বুজা যায়? সেশন বুলি ক'লে কি হয়, আপুনি প্ৰথম কথা হৈছে কি যে কোনোবা এদিন অন এ গিভেন ডে ইন পাৰ্লিয়ামেণ্ট দেয়াৰ আৰ টু সিটিংস, দুটা সিটিং হয়, সিটিং, ঠিক আছে, বুজি পাইছে? চ' যেতিয়া ফাৰ্ষ্ট সিটিংটো হয়, মানে হাউচ বন্ধ থকাৰ পৰা প্ৰথম সামন কৰিলে প্ৰেচিডেণ্টে, তাৰপিছত ফাৰ্ষ্ট সিটিং হ'ল, ঠিক আছে, টিল ইট ইজ prorogation, till its prorogation, ঠিক আছে, prorogation হোৱালে, prorogation টাৰ্মটো আহিম মই, কিন্তু এতিয়ালৈ আপুনি জানি থাকক যে এণ্ড, অ'কে। চ' ফাৰ্ষ্ট সিটিঙৰ পৰা prorogation হোৱালৈকে the period is called a session of the house, session of the house, হাউচ বন্ধ আছে, পাৰ্লিয়ামেণ্ট প্ৰেচিডেণ্টে সামন কৰিব, সামন কৰোঁতে প্ৰথম সিটিং হ'ব, প্ৰথম সিটিঙৰ পৰা এই এদিনত দুটাকে সিটিং হ'ব, তেনেকে চলি থাকিব, কোনোবা এদিন শেষ কৰিব, যেনেকে বাজেট সেশন শেষ হ'ল। চ' that is the whole session, ঠিক আছে। নেক্সট টাৰ্ম ইজ ৰিচেছ। ৰিচেছ বুলি এটা টাৰ্ম আছে। ৰিচেছ মানে কি, যে এটা এই যে প্ৰৰোগ হ'ল আৰু তাৰ পিছৰ যে নেক্সট সেশন ষ্টাৰ্ট হ'ব, সেই পিৰিয়ডটোক কয় ৰিচেছ, ৰিচেছ পিৰিয়ড কয়। আমাৰ যেনেকে স্কুল কলেজত থাকে ব্ৰেক পিৰিয়ডটো, সেইটো টেকনিকেল টাৰ্ম ইয়াত ৰিচেছ, ঠিক আছে, নো ডাউট আই গেছ। নেক্সট কামছ adjournment, এইটো এটা টেকনিকেল টাৰ্ম, ঠিক আছে। adjournment literally meaning is to stop, okay। so মই আপোনালোকক কৈছো এদিনত one day in a parliament has two sittings, okay। জেনেৰেলি মই আপোনালোকক কৈ এটা ডায়েগ্ৰাম মই ইয়াতে দিছো, নোটছত দিছো, মই এনে আপোনাক বুজাৰ কাৰণে দিলো। এ ডে ইন পাৰ্লিয়ামেণ্ট কেনেকুৱা হয় চাওক, আপোনালোক যদি কোনোবা মিনিষ্টাৰ MP হ'ব ইচ্ছা আছে, they will be interested, otherwise also you should know। তো 11 AM ষ্টাৰ্ট হয়, আপোনালোকে জানে চাগে, ঠিক আছে। 11 AM পৰা 12 AM লৈকে যিটো প্ৰথম আৱাৰ হয়, সেইটো কি কয় বাৰু? কুৱেশ্যন আৱাৰ, লিখিব নালাগে, এইবিলাক আছে, জাষ্ট মই আপোনালোকৰ আণ্ডাৰষ্টেণ্ডিঙৰ কাৰণে বুজাইছো, ঠিক আছে, য়েছ। তাৰপিছত 12 পৰা 1 PM লৈ, চৰি 11 AM পৰা 12 PM হ'ব, 12 PM পৰা 1 PM লৈ এইটো পিৰিয়ডটোক কি কয়? 0 আৱাৰ, ভেৰি গুড, 0 আৱাৰ, ঠিক আছে। এইটোৰ পৰা 2 PM লৈ that is lunch, okay, that is break, ৰিচেছ নহয় এইটো আকৌ দেই, এইটো জাষ্ট ব্ৰেক। 2 PM পৰা 6 PM লৈ আপোনাৰ second sitting হয়, এইটো first sitting from 11 to 1 and from 2 to 6 is the second sitting, ঠিক আছে। আৰু এই পিৰিয়ডত, এইটো পিৰিয়ডতে আপোনাৰ বিলছ বিলাক ইন্ট্ৰডিউচ হয়, ঠিক আছে। পেপাৰ্ছ বিলাক টেবল হয়, মানে পেপাৰ্ছ যিবিলাক দিব, যি বস্তু ডিছকাশ্যনৰ কাৰণে যিবিলাক নতুন বস্তু প্ৰপ'জেল হ'ব, সেইবিলাক এই 0 আৱাৰতে, এইটো ইণ্ডিয়ান ইনোভেশ্যন হয়, যেনেকে 0 আমি আৱিষ্কাৰ কৰিছো, 0 আৱাৰো আমি আৱিষ্কাৰ কৰিছো, বেলেগ পাৰ্লিয়ামেণ্টত নাই। চ' এইটো পেপাৰ্ছ অলছ' ইন্ট্ৰডিউচড ইন দিছ পইণ্ট, অ'কে। তাৰপিছত এই যে এই পিৰিয়ডটো, এইটোত একচুৱেল লেজিছলেটিভ বিজনেছ হয়, হা, একচুৱেল লেজিছলেটিভ বিজনেছ এই পিছবেলা হয়, 2টা বজাৰ পৰা 6টা বজালৈকে। দিলা এটা দিনত MP এজনে কি কৰে, কেইটা সিটিং হয়, গম পাইছে? তো
মই যে ক'লো যে adjournment বা আৰু এটা টাৰ্ম পাব আপুনি adjournment sine die আহি আছে বা এই অলপ আগতে ক'লো prorogation বা আৰু এটা টাৰ্ম পাব ডিজলিউশন মানে একদম ভংগ হৈ যোৱা ঠিক আছে এইকেইটা টাৰ্ম মানে বেসিক্যালি ইট মিনস টার্মিনেশন ওকে টার্মিনেশন এটা কোনোবা এটা সিটিং যেতিয়া টার্মিনেট হয় এই সিটিং এটা আমি টার্মিনেট কেনেকৈ কৰিব পাৰো এডজৰ্ণমেন্ট কৰিও কৰিব পাৰো আৰু এইকেইটা দিও কৰিব পাৰো মানে কোনোবা এদিন যে 6টা বজালে শেষ হ'ল বা 1টা বজাটো বা তাৰ মাজতো স্পিকাৰে ইচ্ছা কৰিলে স্পিকাৰে এডজৰ্ণমেন্ট চিনেডাই কৰি দিব পাৰে prorogation আৰু dissolution পিছত আপুনি গম পাব this is the prerogative of the president of India ঠিক আছে so মনত ৰাখিবলগীয়া কথা এইটো যে এডজৰ্ণমেন্ট মানে হৈছে যে আপুনি যেতিয়া ফিক্স টাইম এটা কৈছে যে ওকে এতিয়া আমি ষ্টপ কৰো কাম আমি কাইলে লগ পাম হেতুক কয় এডজৰ্ণমেন্ট ঠিক আছে আৰু যদি স্পিকাৰে কয় যে let us stop the sitting for today and we will meet indefinitely মানে যত নেকি মানে next date of reassembly is not defined okay হেতু কয় adjournment sine die দুইটা একদম মাইনৰ ডিফাৰেন্স হয় কিন্তু পৰীক্ষাত আহিব পাৰে adjournment আৰু adjournment sine die is the prerogative মানে prerogative মানে কাৰ who is responsible মানে কোনে কৰে এটো কাম এটো কৰে প্ৰিসাইডিং অফিচাৰ ঠিক আছে প্ৰিসাইডিং অফিচাৰ মানে কি যে he will be the speaker in Lok Sabha and he will be the chairman in Rajya Sabha technically কয় যে house is adjourned without naming a day for reassembly sine die ক্ষেত্ৰত কয় independent আকৌ এবাৰ ক'ব স্যাৰ আকৌ এবাৰ মানে adjournment আৰু adjournment sine die কথা ঠিক আছে so adjournment আৰু এটো হল adjournment sine die বুলি কয় দুইটাৰ কমন টু কি দুইটাৰ এলসিএম actually kind of LCM to কি হয় যে both stops the sitting of the house ঠিক আছে আৰু দুই নম্বৰতে কমন টু কি both are decided by the presiding officer okay it can be speaker or chairman but there is a difference to কি এটা difference to some difference to it with the adjournment of ক্ষেত্ৰত there is a specific time and date of reassembly ঠিক আছে আৰু sine die ক্ষেত্ৰত no specific date and time লিখিব নালাগে মই জাস্ট বুজাৰ কাৰণে দিছো অন নোটত আছে date and time বুজাত কিবা অসুবিধা হৈছে এতিয়া বুজি পাইছে ডিফাৰেন্সটো আৰু কমনলিটি দুটাৰ কি এখিনলৈকে আমি we are on the same page okay oh deposit das we are coming there we will come আমি 0 hour question hour গুটেখিনি ধুনিয়াকে ডিল কৰিম নেভাৰমাইন্ড এতিয়া কথা আহিলে এতিয়া কথা আহিলে আপোনাৰ prorogation ঠিক আছে so যেতিয়া স্পিকাৰ বা চেয়াৰম্যানে হাউসটোক adjourn sine die দি কৰায় সাপোজ বাজেট সেশনৰ শেষ হ'ব আহিছে মে মাহত তেতিয়া লাষ্ট সিটিংত কি কৰিব তেতিয়া মানে স্পিকাৰে
adjourn কৰিব but adjourned sine die ঠিক আছে because সেশনটো শেষ হৈছে ঠিক আছে তেতিয়া প্ৰেসিডেন্টে এটা নোটিফিকেশন ইস্যু কৰিব ঠিক আছে গভর্নমেন্টে সব বস্তু নোটিফিকেশনৰ থ্ৰু দিয়ে কনভে কৰে নোটিফিকেশন ফর prorogation এতিয়া ইয়াতে মন কৰিবলগীয়া কথা কি যে প্ৰথম adjournment sine die হ'ব তেতিয়া prorogue কৰিব ঠিক আছে প্ৰেসিডেন্টে মানে because president is again part of the parliament আমি প্ৰথম দিনা কথা পাতিছো আমি এটো বিষয় আছে প্ৰেসিডেন্টৰ functional role আছে কিছুমান proceedingsত প্ৰেসিডেন্টৰ role আছে এতিয়া দেখিছে আপোনালোকে এতিয়া পঢ়ুতে যে প্ৰেসিডেন্টৰ কেনেকুৱা functional role আছে মন কৰিছেনে কথাটো so because president has certain functional roles in proceedings of the house so president is an integral part of parliament in a parliamentary democracy এতিয়া কথাটো হল যে প্ৰেসিডেন্টে বাৰু সেশন এটা চলি থাকুতে প্ৰৰোগ কৰিব পাৰে নেকি that is a question for you all can the president prorogue the house while in session Shafiur Rahman says yes are you sure Deepika Borua Bhaswati Borua yes on the advice of course on the advice of the council minister because আমি এটা কথা কিত্ত পাহিব লাগে প্ৰেসিডেন্টৰ জি ডিসিশন লো আমাৰ আৰ্টিকল 74 ৰ কথা কৈছিল ন 74 কি আছিল যে প্ৰেসিডেন্ট shall act shall মানে মই কৈছিল ন mandatory হয় not shall act on advice so basically whatever president does is on advice of the COM whatever president does but says that is not his discretion but of the council of ministers so our question to answer so basically yes this is so that is the correct answer so yes this one that is what the constitution says okay president can prorogue the house even while in session okay even while the session is in progress মানে ট্ৰিকি হৈ যায় মানে পৰীক্ষাত মানে অপশন বিলাক এলিমিনেট কৰোতে ঠিক আছে এলিমিনেশন টেকনিক্স বিলাক তো টেকনিক্স তো বাদ দিয়ক আগতে নলেজ লাগিব নলেজ যিমান আপোনাৰ সলিডিফাই হ'ব টেকনিক্স বিলাক আপোনাৰ ৰিফাইন্ড হ'ব গম পাইছে না এইবিলাক টেকনিক্সৰ পিছফালে এতিয়াই নাযাব আগতে শিকি লওক যিমান পাৰে বস্তু আপুনি যেতিয়া কন্টেন্ট ৰিচ হ'ব তেতিয়া আপোনাৰ টেকনিক্স বিলাক পুৰা ৰিফাইন্ড ৱেত আপুনি এপ্লাই কৰিব পাৰিব সো এইবিলাক যিমান পঢ়িব হিমান আপোনাৰ এইবিলাক বস্তু ইনগ্ৰেইনড হৈ থাকিব ভিতৰত ঠিক আছে while in session also পাৰিব আজি আপোনাৰ কোনো ডাউট নাথাকে যে ওকে সামনিং prorogation আপুনি তাত এলিমিনেশন লগাব নালাগে আপুনি জানে একদম ক্লিয়াৰলি that is the best way প্ৰথম you go by knowledge if knowledge is insufficient then you go for the techniques but better is you go for knowledge ঠিক আছে এতিয়া নেক্সট আহিলে এতিয়া আমি এটা টেবুল এটা মানে লক্ষ্মীকান্তত আছে এটো আপোনালোকে দেখা পাইছে মানে পঢ়িছে যদি মানে adjournment আৰু prorogationৰ ডিফাৰেন্সটো আছে হা বেসিক্যালি তাতে মানে adjournmentটোৱে কি কৰে যে it terminates the sitting ঠিক আছে not a session session to শেষ নকৰে session to কি শেষ কৰে prorogation মানে prorogation and it not only terminates the sitting মানে কিয় terminates the sitting বুলি কৈছে কাৰণ within the sitting also কেতিয়াবা বন্ধ কৰি দিব পাৰে ন স্পিকাৰ adjourn নকৰাকে যদি notification ওলাই যে president আছে we are proroguing the house then it is deemed that the house is মানে the sitting is over without the adjournment of the speaker or chairman as the case may be so prorogation is where it not only terminates the sitting but also the session session to শেষ হৈ যায় ঠিক আছে ইয়াত অকল session
সিটিং হে হয় সেশনটো শেষ কৰা পাৱাৰ থ্ৰু এডজাৰ্ণমেণ্ট নাই আৰু এগেইন এইটোতো আপোনালোকে ইম্পৰ্টেণ্ট কথা গম পাইছে ইট ইজ ডান বাই দ্য প্ৰিজাইডিং অফিচাৰ অফ দ্য হাউচ আৰু দিছ ইজ ডান বাই দ্য প্ৰেচিডেণ্ট অফ দ্য হাউচ থাৰ্ড কথা যে ইয়াতে মানে মন কৰিবলগীয়া কথা আছে যে এডজাৰ্ণমেণ্টৰ ক্ষেত্ৰত কিছুমান মানে বিলছ বিলাকৰ ক্ষেত্ৰত বা আদাৰ বিজনেছ পেণ্ডিং বিফৰ দ্য হাউচৰ ক্ষেত্ৰত জাষ্ট এক্সকিউজ মি ফৰ এ ছেকেণ্ড হা Yeah, I'm extremely sorry. I have a very young son and he মাঝে মাঝে টুকটুকাই থাকে দরজাত আহি পেলাই. Please don't mind. So where I was, yeah, adjournment or prorogation. Okay. So adjournment ক্ষেত্ৰত bills বা পেণ্ডিং এইবিলাক মানে যিবিলাক বিলছ পেণ্ডিং আছে হা কিছুমান এক্ট হবলৈ আছে সেইবিলাক পেণ্ডিং হৈ আছে সেইবিলাক একো নহয় হা বিলছ বা নটিচেছ কিছুমান দিয়া থাকে আপোনালোকে এইবিলাক গম পাব নটিচ মানে কি প্ৰায়ৰ ইণ্টিমেশ্যন হা বিলছ মানে কি এক্ট হোৱাৰ আগত যিটো মানে প্ৰপ'জেল ষ্টেজত থাকে ত' সেইটো যদি পেণ্ডিং আছে যে পাছ হোৱা নাই ডিছকাশ্যন হৈ আছে সেইবিলাক একো এফেক্ট নকৰে ঠিক আছে বাট prorogation ক্ষেত্ৰতো নহয় মানে এফেক্ট এইটো ইট অলছ' ষ্টেজ দ্য ছেম হাউএভাৰ যিবিলাক পেণ্ডিং নটিচ আছে সেইবিলাক নটিচ বিলাক মানে লেপছ হৈ যায় স্পেচিফিক মাইনৰ ডিটেইলছ হয় পৰীক্ষাত মই ডাউট আহিব যে বাট ষ্টিল মই নোটছত দি দিছো আপোনালোকে একবাৰ চকু ফুৰাই দিব কাৰণ কিয় ব্ৰিটেইনত কিন্তু prorogation হলে ব্ৰিটেইনত কিন্তু গোটেই যি পেণ্ডিং আছে বিলছ নটিচেছ এভৰিথিং এণ্ডছ অ'কে পিছত আহিলে আমাৰ যিটো যদি আপোনালোকে কিতাপ পঢ়িছে এইটো মানে কনফিউজিং পাৰ্টটো অকণমান কনফিউজন লাগে যে ডিজলিউশ্যন যেতিয়া হয় ডিজলিউশ্যন কোনটো হাউচ হয় বাৰু কওকচোন সকলোৱে জানে ডিজলিউশ্যন which house can be dissolved because it is not a continuing chamber না Rajya Sabha is a continuing chamber হয় না so Lok Sabha is liable to be dissolved okay ডিজলিউশ্যন মানে কি যে আমিতো কলো যে এডজাৰ্ণমেণ্টত সেশনটো শেষ হয় নেকি নহয় সিটিংটো শেষ হয় prorogationত সিটিংটো শেষ হয় নেকি নহয় সেশনটো শেষ হয় কিন্তু ডিজলিউশ্যনত সিটিং সেশন in fact the very life of the Lok Sabha is over legislatures removed মানে কি অৰিন্দম বৰঠাকুৰ legislators হ'ব পাৰে এই কৈছে legislatures বুলিতো বস্তু নাই ন legislature মানে গোটেইটো legislature হ'ল ন legislators are actually প্ৰথমটো ৰিমুভ মানে কি প্ৰথমতেতো হাউচটো এণ্ড হ'ব লাইফ তাৰপিছত ইলেকশ্যন হ'ব ঠিক আছে so dissolution again it ends the very life of the existing house আৰু তাৰপিছত কি ইলেকশ্যন হয় এইটো কয় জেনেৰেল ইলেকশ্যন হয় নে জেনেৰেল ইলেকশ্যন টু দ্য লোক সভা এছেম্বলি ইলেকশ্যনটো কি হয় এছেম্বলি আমাৰ অসমত যে হৈছিলে 2021 হৈছিলে সেইটো কি ইলেকশ্যন কয় anybody trivia question quiz no prizes but সেইটো জেনেৰেল ইলেকশ্যন এইবিলাক ডাউট নাৰাখিব যে জেনেৰেল ইলেকশ্যনটো অকল পাৰ্লিয়ামেণ্টৰ কাৰণে বুলিয়ে নহয় জেনেৰেল ইলেকশ্যন ইজ ফৰ মানে it can be for assembly also it is called general election and for parliament for Lok Sabha it is also called general election that's what the term is by election মানে কি জানে না যেতিয়া মানে আপোনালোকে যে কালি যে কৈছিল ভেকেন্ট থাকে তেতিয়া কোনোবা পোষ্ট কিবা কাৰণে খালী হৈ গ'ল সেইটো কাৰণে যেতিয়া হয় এইটো কয় বাই ইলেকশ্যন
বা এটা মানুহ দুটা সিটত জিকি গ'ল, এটা সিটটো সি ভেকেট কৰিব, সেইটো কাৰণে যেতিয়া হ'ব সেইটো কয় বাই ইলেকশ্যন। ওকে, এনে পাছিং ৰেফাৰেন্সত কথাখিনি আলোচনা হৈ গ'লে মানে শেষ হৈ যায় আৰু কথাখিনি ডাউটো নাথাকে ন। তো এবাৰ যেতিয়া ডিজলিউশ্যন হৈ যায়, যে যেতিয়া অফকোৰ্স মানে হু ইজ দ্য পাৱাৰ, প্ৰেচিডেন্ট হেজ দ্য পাৱাৰ টু ডিজলভ, হয় না? চ' ডিজলিউশ্যন মোশ্যন বা ডিজলিউশ্যন নটিফিকেশ্যন যেতিয়া একবাৰ হ'ব, দেন ইট ইজ ইৰিভকেবল। এনেকুৱা নহয় যে কাইলৈ ৰাতিপুৱা মনত পৰিলে যে নাই নাই আমাৰতো মেজৰিটি আছে, আমি ডিজলভ কৰা সেইটো আকৌ বেলেগ এটা উইথড্ৰ কৰোঁ, নোৱাৰে। এবাৰ ডিজলিউশ্যন হৈ গ'লে ইট ইজ ইৰিভকেবল। ইৰিভকেবল মানে কি? পুনৰ ঘূৰাই আকৌ আমি আনডু কৰিব নোৱাৰো, ঠিক আছে? এনে আনডু কৰি থাকো ন, কন্ট্ৰল জেড মাৰি মাৰি। ওকে, নেক্সট আহিলে যেতিয়া লোকসভাটো ডিজলভ হয়, হা, আপোনালোকে জানে ৰাজ্যসভা ডিজলভ নহয়, লোকসভা ডিজলভ হলে যিবিলাক মানে পেণ্ডিং বিলছ বা মোশনছ বা ৰিজলিউশ্যনছ বা নটিচেছ, ডোন্ট গেট কনফিউজ, এইবিলাক সব এক্সপ্লেইন কৰিম। এইবিলাক কিছুমান মানে হেৰি হয়, মানে মেথডছ হয়, কিছুমান মানে প্ৰপ'জেলছ হয় হাউচত, কেনেকে আমি কি দিছে। মোশন ৰিজলিউশ্যন মোটামুটি একে, যে হাউচে নিজৰ, মই আপোনাক কৈছো চাগে যে হোৱাট এভাৰ decision is taken by the house that is expressed in the form of a motion or a resolution. Okay, notices to মানে আমি আপুনি এটা সাপোজ কিবা এটা কাম কৰিব বা কিবা এটা আপুনি বিল এখন আনিব বিচাৰিছে বা আপুনি কাবাক ক্ৰিটিসাইজ কৰিব বিচাৰিছে, সেইটো কাৰণে আগতে নটিচ দিব লাগিব। সো বেসিক্যালি লোকসভাতো এনেকুৱা নহয় যে আজি ৰাতিপুৱা উঠি পেলাই এমপি এজনে গৈ পেলাই ক'ব যে কিছুমান ক্ষেত্ৰত পাৰি, আকৌ 10টা বজাৰ আগত দিব পাৰি, বাট আদাৰৱাইজ আপুনি বোলে মন গৈছে আপোনাৰ বিল এখন বনাই আনিছে, আজি ৰাতিপুৱা দি পেলাই কৰিছে, that is not the way, আপুনি আগতে নটিচ দিব লাগিব। সো সাপোজ ডিজলভ হৈ গ'ল আজি, যিখিনি অলৰেডি পেণ্ডিং নটিচ আছিল, যিবিলাক বিলছ পেণ্ডিং আছিল, সেইবিলাক কি হয়, জেনেৰেলি লোকসভাত যিবিলাক আছিল সব ল্যাপছ হৈ যায়, হা। বা লোকসভা, আপোনাক মই কৈছো লোকসভাৰ কিছুমান কমিটিও আছে। কমিটিজ বিলাকৰ কথা মই পাছিং ৰেফাৰেন্স এটা দিছিলো। কমিটিজ বিলাকৰ বেসিক্যালি কাম কি, তাৰ প্ৰোৰোগেশনৰ ক্ষেত্ৰত নেক্সট সেশনৰ ডেট সেই সিটিংতে ফিক্সড কৰে নেকি, নকৰে। কেনেকে কৰিব, কাৰণ হাউসে প্ৰোৰোগ নকৰে নহয়, হাউসে এডজাৰ্ণ কৰিব, মানে স্পিকাৰে এডজাৰ্ণ কৰিব। তাৰপিছত কেইদিনমান পিছত বা সেইদিনাখনে আবেলিও কৰিব পাৰে, বা প্ৰেচিডেণ্টে নটিফিকেশ্যন দিব যে হাউস ইজ প্ৰোৰোগড, ঠিক আছে? চিনেডাই হৈ গ'লেতো ডেট ফিক্স নহয়, চ' প্ৰোৰোগ কৰি দিলেতো প্ৰোৰোগ হৈ গ'ল, মানে বন্ধ হৈ গ'ল। তাৰপিছত কোনোবা এদিন চামনিঙৰ কাৰণে নটিচ যাব, গম পাইছেনে কথাটো? প্ৰোৰোগেশ্যন হ'ব, তাৰপিছত চামনিং হ'ব, চাইকেল এটাত চলি থাকিব। চ' মই কৈ আছিলো যে কমিটি বুলি এটা বস্তু আছে। কমিটিৰ কথাটোত আমি আহিম, হা। সেইটো স্পেচিফিকেলি পঢ়িব লাগিব, বহুত ইম্পৰ্টেণ্ট কমিটি কিছুমান আছে, যেনেকে পাব্লিক একাউণ্টছ কমিটি, এষ্টিমেটছ কমিটি, এইবিলাকত ধুনীয়াকে পঢ়িম, টেবুল চেবুল বনাই পেলাই কোনটোত কিমান মেম্বাৰ থাকে। বাট এতিয়ালৈ আপুনি জানিবলগীয়া কথা এইটোৱে যে কমিটিজ বিলাকত কোন থাকে, এমপিজ থাকে। আৰু পাৰ্পাছটো কি, পাৰ্পাছটো এইটোৱে যে বিকজ 543 MPs are there in Lok Sabha and 245 MPs are there in Rajya Sabha, and together they cannot function effectively on every matter. So certain groups are made. কিছুমান গ্ৰুপ বনাই দিছে, সৰু সৰু গ্ৰুপ, কেইটামান এমপি ধৰি, যাতে তেওঁলোকে স্পেচিফিক মেটাৰ্স কিছুমান এনালাইজ কৰিব পাৰে। হয়তো কোনোবা বিল বা কোনোবা বোলে কৰাপশ্যন কেছ বা কৰাপশ্যন ইস্যু ওলাইছে, কিবা এটা নেশ্যনেল ইম্পৰ্টেন্সৰ ইস্যু ওলাইছে। চ' এইবিলাক মানে দিজ আৰ গ্ৰুপছ অফ এমপিজ। চ' এইবিলাক কমিটি চিষ্টেম হয়। চ' একচুৱেলি মানে হাউচৰ একচুৱেল ফাংচনিং কমিটি ষ্টেজতে হয়। আপোনালোকে যিটো দেখা পায় পাৰ্লিয়ামেণ্টত, মানে পাৰ্লিয়ামেণ্ট হাউচত যিটো হৈ থাকে লোকসভাত, তাতকেও বেছি কমিটি ষ্টেজত। আৰু দুখৰ কথা এইটোৱে যে কমিটি ফাংচনিং হেজ বিন বেডলি এফেক্টেড ইন দ্য লাইক লাষ্ট 1.5 decades। মানে কমিটিৰ এফেক্টিভনেছটো কমি গৈছে বুলি কয়, একৰ্ডিং টু এক্সপাৰ্টছ, ঠিক আছে? বাট ইটছ এ ভেৰি চিগনিফিকেণ্ট মানে এলিমেণ্ট ইন দ্য হোল লেজিছলেটিভ প্ৰচেছ। বিকজ এটা কথা চাওক, লোকসভাতো কি কৰে সেইটো চবেই দেখি থাকে, মিডিয়া এটেনশ্যনো থাকে, আৰু পাৰ্টি লাইন ফ'ল' কৰিব লাগে।
হয়তো আপুনি বিজেপি হয় বা কংগ্ৰেছৰ হয়, আপুনি সেই হিচাপতে আপোনাৰ হুইপৰ কথা আহি গ'ল, কিন্তু কমিটিত সেইবিলাক ৰেষ্ট্ৰিকশ্যনছ নাথাকে, ফ্ৰীলি আপুনি বহুত ক্ষেত্ৰত ক'ব পাৰে। চ' ইট গিভছ ট্ৰেমেণ্ডাছ এমাউণ্ট অফ ইণ্ডিপেণ্ডেঞ্চ টু দ্য MPs টু ইউজ দেয়াৰ স্কিল ইন bringing out good legislations. Okay, so we will deal with it specifically because it's a very important topic, both in prelims and mains. Mains of analysis ahi jabo committee report. কোনোবাই স্পেচিফিক কমিটি বুলি নহয়, গোটেই কমিটি চিষ্টেমটো ওপৰত যে হাউ ফাংচনিং অফ পাৰ্লিয়ামেণ্টাৰী চিষ্টেম, হাউ ইজ ইট এফেক্টেড বাই প্ৰপাৰ ফাংচনিং অফ কমিটি। ঠিক আছে, চ' আমি আহোঁ এতিয়া এইটো কথাটো এইটো কাৰণে আহিছিল ৰেফাৰেঞ্চটো, বিকজ আমি এইটো কথা কৈছিলো যে ডিজলিউশ্যন হলে যিমান পেণ্ডিং বিলছ থাকে, নটিচেছ থাকে, বা কোনোবা কমিটিৰ ওচৰতো যদি কিবা বস্তু আছে, লোকসভাৰ কমিটিৰ ওচৰতো, যেনেকৈ ৰাজ্যসভা কমিটি থাকে, লোকসভা কমিটি থাকে, চ' বা জইণ্ট কমিটিও থাকে, চ' লোকসভা কমিটিৰ ওচৰত থকা বস্তু চব এভৰিথিং লেপছেছ। লেপছ মানে কি? খতম, শেষ হৈ যাব, ফিনিছ। বাট ইয়াতে কনফিউজিং এৰিয়া এটা আছে। কনফিউজিং এৰিয়াটো মই অকণ লেছ কনফিউজিং কৰিবলৈ ষ্ট্ৰাকচাৰ এটা বনাইছো, যে কিছুমান বিল উইথ ৰেচপেক্ট টু ডিজলিউশ্যন, কিছুমান বিল লেপছ নহয়, আৰু কিছুমান বিল লেপছটো কোনবিলাক হয় গম পাইছে, কিছুমান লেপছ নহয়। এইটো মাইক অন আছে, শুনা পাই আছে ন মোৰ? কমিটিজ বিলাকত অপজিশ্যন পাৰ্টিৰ MP বিলাকো থাকে নেকি? থাকে, দুই পক্ষৰো থাকে তাতে, কাৰণ নহলেতো নহ'ব ন। গোটেই এভৰি MP ইজ এ মেম্বাৰ of some committee or the other. There are many committees. Specifically পঢ়িম বাজেটৰ ক্ষেত্ৰত সব মানুহ ইনভলভ হয়, সব MPs ইনভলভ হয়। আপোনালোকে শুনিছে নেকি এটা ডিপাৰ্টমেণ্টেলি ৰিলেটেড ষ্টেণ্ডিং কমিটি? এভৰি বাজেট, এভৰি মিনিষ্ট্ৰীৰ গ্ৰাণ্টছ এনালাইজ হয়। এইবিলাক উই উইল ডিল উইথ ইট, ডোন্ট ৱৰি। প্ৰেচিডেণ্ট ৰিকনচিডাৰেশ্যনৰ কাৰণে পঠোৱা বিলখন কি? We will come to that. It's a bit later in the discourse. What we are doing in this discourse, in a process to ahi ase ekini ha. Eta lapse কথা আমি পাতিলো আগতে, লোকসভাত কি কি ল্যাপস হয়, কোনবিলাক বিল ডিসলিউশন হলে কি পজিশন থাকে। সো ল্যাপসিংৰ ক্ষেত্ৰত কথাটো এনেকুৱা হয়, এইটো মনত ৰাখিব যে এই বিল যদি লোকসভাত পেণ্ডিং হৈ আছে, সেইটো যদি তাত অৰিজিনেট হৈছে বা ৰাজ্যসভাৰ পৰা আহিছে, দ্যাট উইল ল্যাপস। ঠিক আছে, শুনি থক, মই লিখি দিছো, পঢ়ি পেলাই মনত ৰাখিব চেষ্টা কৰিব, পৰীক্ষাৰ আগৰ দিনাও পঢ়ি যাব, বাই চান্স প্ৰিলিমছৰ MCQ আহি যাব পাৰে। ঠিক আছে, আৰু এইটো বিৰাট কনফিউজিং, এইখিনি অকণ কনফিউজিং লাগে যে কোন একে লাগে গোটেইখিনি, কিন্তু এটা চিষ্টেমেটিক অৰ্ডাৰ এটাত থাকিলে যে লেপছ এইকেইটা হয়, লেপছ এইকেইটা নহয়, সেইটো হিচাপত মই কৰিব চেষ্টা কৰিছো, আপোনালোকৰ কাৰণে হোপফুলি বেনিফিচিয়েল হয়। ঠিক আছে, চ' প্ৰথম কথা হৈছে কি, লোকসভাত যদি কিবা বিল, এনি বিল that has originated in Lok Sabha but is not passed in Lok Sabha বা পেণ্ডিং আৰু বা ৰাজ্যসভাত অৰিজিনেট হৈছিল, ৰাজ্যসভাত পাছ হৈ গ'ল আৰু লোকসভাত পেণ্ডিং হৈ আছে। আচ্ছা, আপোনালোকে লেজিসলেটিভ প্ৰচেছৰ বেছিক কথাটো জানে ন, যে ল এটা বিল হিচাপে প্ৰথমতে আহে, আৰু এইটো বিলটো প্ৰথমতে লোকসভাতো আহিব পাৰে, ৰাজ্যসভাতো আহিব পাৰে, আৰু প্ৰথমতে যিটো হাউচত আহিছে সেইটো হাউচত প্ৰথমতে কি হ'ব, প্ৰথমতে ইয়াতে ডিছকাছ হৈ ইয়াত পাছ হ'ব, তাৰপিছত ইটো হাউচলৈ যাব, ইটোত ডিছকাছ হ'ব, ইটোত পাছ হ'ব, তাৰপিছত প্ৰেচিডেণ্টলৈ যাব, হয় নাই? এই প্ৰচেছটোতো জানে হওক ন? ঠিক আছে, the point is এইটো প্ৰথম কথা। ছেকেণ্ড কেতিয়া হয়, যদি লোকসভাই পাছ কৰিলে বিল এটা, ঠিক আছে, লোকসভাই পাছ কৰিলে বাট ৰাজ্যসভাত পেণ্ডিং আছে, তেতিয়া that will lapse. Okay, কোৱেশ্যনটো কি আছিলে, কিবা এটা আছিলে পাহৰি মন নকৰিলো। এতিয়া আমি চাওঁ কোনবিলাক বিল ল্যাপছ নহয়। ঠিক আছে, ডাজ নট ল্যাপছ। জইণ্ট চিটিঙৰ কথা শুনিছে? জইণ্ট চিটিং বুলি বস্তু এটা আছে,
আমি পঢ়িম কিন্তু আপোনালোকে যদি শুনিছিলে নাই বা আই হোপ আপোনালোকে পঢ়িছে এইটোৰ বিষয়ে মানে যেতিয়া এটা ডেডলক হয় যেতিয়া দুইটা হাউচে কাৰণ আমি দেখিলো এটা বিল এটা এক্ট বনিবলৈ হলে দুইটা হাউচৰ মাজত এটা কনসেনসাস আহিব লাগিব দুইটা হাউচে পাছ কৰিব লাগিব যদি নহয় কনসেনসাস তেতিয়ালে কি হয় জয়েন্ট সিটিং ঠিক আছে সো যেতিয়া এটা বিল মানে দুইটা হাউসে পাছ কৰা নাই ডিসএগ্ৰিমেন্টৰ কাৰণে আৰু প্ৰেসিডেন্টে জয়েন্ট সিটিং হোল্ড কৰাৰ কাৰণে নটিফিকেশন দিলে এটো এটা মনত ৰাখিবলগীয়া এমসিকিউ পইণ্ট যে প্ৰেসিডেন্টে যেনেকে prorogation summoning or kind of notification দিয়ে president is the authority to notify joint sitting not the speaker not the chairman ঠিক আছে so that is a point to be noted but এটোৰ কনটেক্সটত মই এটো কথা কলো যে যেতিয়া বিল to pass নহয় because of deadlock then the bill doesn't lapse joint sitting or কাৰণে যদি president notification already দি দিছে ঠিক আছে জয়েন্ট সিটিংৰ কাৰণে নটিফিকেশন দি দিছে বিলটা পাস হোৱা নাই বিকজ দুইটা হাউসে কাজিয়া লাগি আছে তেতিয়া বিলটো ল্যাপস হৈ নাযায় নতুন যেতিয়া হাউস হ'ব নতুন ইলেকশন হয় নতুন হাউস আহিব বিকজ তেতিয়া নতুন এটা এক্সিকিউটিভ নতুন কাউন্সিলৰ মিনিষ্টাৰ্ছ আহিব তেওঁলোকে প্ৰেসিডেন্টক এডভাইস কৰিব যে হেতু হিচাপত যে আকৌ জয়েন্ট সিটিংটো হসাকে পাতো নাই তেওঁ হেতু প্ৰেসিডেন্টক ক'ব পাৰে যে না লাগে উইথ হোল্ড কৰি দিয়ক আপুনি গম পাইছে 2 নম্বৰ কথা যদি কোনোবা এটা বিল ৰাজ্যসভাত পেন্ডিং হৈ আছে আৰু লোকসভাত পাস হোৱা নাই তেতিয়া হলে বিকজ ৰাজ্যসভাটো কন্টিনিউইং চেম্বাৰ হয় তো ৰাজ্যসভা যি আছে সেইটোৱে থাকিব তো লোকসভাত পাস হোৱাই নাই তো নতুন লোকসভা আহিলেও হেতুৰ অপিনিয়নটো গম পাই পেলাই it can move forward so it doesn't lapse ঠিক আছে যদি দুইটা হাউসে পাস কৰিলে আৰু it is waiting for কি president's assent ASSENT মোৰ হেণ্ডৰাইটিং বেয়া যদি স্পেলিং বিলাক আপোনালোকে নিজৰ শুদ্ধকে লিখিব বা যদি লিখিছে বা যেতিয়া পঢ়িব তেতিয়া চাব এটা assent এটো আছে ASCENT এটো নহয় assent মানে এটো হাইট বা এটো কনটেক্সট হয় এটো assent মানে প্ৰেসিডেন্টে যেতিয়া স্বীকৃতি দিয়ে বা একসেপ্ট কৰে প্ৰেসিডেন্টে সো যদি এটা বিল both houses পাস হৈছে বাট ওয়েটিং ফর প্রেসিডেন্ট assent তেতিয়া এটো বিলটো ল্যাপস নহয় কিয় নহয় বাৰু এটো আপুনি ভাবি চাওকচোন এটো কাৰণে নহয় যে প্রেসিডেন্টে নতুন হাউস যেতিয়া কনস্টিটিউট হ'ব যদি নতুন ইলেকশন হৈ পেলাই নতুন এক্সিকিউটিভ আহি গ'ল নতুন কাউন্সিলৰ মিনিষ্টাৰ আহি গ'ল then that council minister will advise the president what to do on this okay this is not his assent to article 74 সদায় এটো বোলে ৰেফাৰেন্স এনেকে আৰ্টিকেল বিলাক মনত আহি যায় মানে থাকি যায় মানে সেটেল হৈ যায় বস্তুবিলাক ব্ৰেইনত ঠিক আছে আৰু 4 নম্বৰ কি যে যদি দুইটা হাউসে পাস কৰিলে both houses passed but প্ৰেসিডেন্টে যদি আপোনালোকে প্ৰেসিডেন্ট পঢ়িছে যদি তাতে এটা অপশন আছে প্ৰেসিডেন্টৰ যেতিয়া এটা প্ৰেসিডেন্টৰ ওচৰলৈ বিল এখন যায় যে হি ক্যান ইদাৰ give assent to it মানে accept কৰিব পাৰে he can reject it withhold কৰিব পাৰে বা he can return মানে হাউসৰ কাৰণে আকৌ পঠাই দিব পাৰে yes so যেতিয়া ৰিটাৰ্ণ কৰিছে তেতিয়া that bill will not lapse because here it is presumed that president the new house will decide because new house can reject that bill altogether at the initial stage only without voting so why to etu lapse কৰাৰ কোনো প্ৰয়োজন নাই so মই যিখিনি কথা কলো আপোনালোকৰ 100% মনত নাথাকে এতিয়া জাস্ট মই আপোনালোকক কোৰাই দিলো আপোনালোকে এইখিনি ধুনীয়াকে বহি পেলাই পঢ়িব পৰীক্ষাৰ আগতে পঢ়িব এমসিকিউ যদি আহি যায় মানে নিজে এটা মানে আইডিয়া এটা লৈ ল'ব মানে বাই চান্স আহি যাব পাৰে মানে এমসিকিউ যে in the given scenario which is the correct statement a bill passed by both the houses but pending assent of the president lapses বুলি দিয়ে হেতুটো ভুল স্টেটমেন্ট হ'ব গম পাইছে না কোশ্চেন কেনেকে হ'ব পাৰে এটো মেইনছৰ কোশ্চেন নহয় প্ৰিলিমছৰ কোশ্চেনে হ'ব বলে মতে এটা চকু সিলেবাসত আনটো চকু প্ৰিভিয়াস ইয়াৰ কোশ্চেনত থাকিব লাগে মানে এনি নভেল পঢ়া নিচিনাকে আগবুৰি নাইকে পঢ়ি থাকিব নালাগে সদায় এটা মানে উইথ এ কিন আই অন হোৱাট আৰু হাউ
মানে কিহৰ কাৰণে পঢ়ি আছে, মানে পৰীক্ষাটোৰ কাৰণে। মই পাছ কৰি কি হ'ব সেইটোলৈ কোৱা নাই, পৰীক্ষাটোত কি কুৱেশ্যন আহিব সেইটো মাইণ্ডত লৈ পেলাই পঢ়িব সদায় কিবা এটা বস্তু পঢ়োঁতে। ঠিক আছে, এতিয়া আমি এইকেইটা মেকানিজিমলৈ গ'লো। এতিয়া আমি আহিম যে আমি যিকেইটা মানুহক পঠিয়াওঁ MP হ'বলৈ, একচুৱেলি সিহঁতি কাম যে কৰে, আমাৰতো এনেকুৱা লাগে যে দে আৰ হেল্পলেছ, বা আমি বোলে হুইপ চুইপৰ কথা পঢ়িলোঁ, বাট একচুৱেলি তেওঁলোকে হেল্পলেছ নেকি বাৰু? নহয়, বহুত তেওঁলোকৰ মেকানিজিম আছে, তেওঁলোকৰ সেইবিলাকৰ থ্ৰুদি তেওঁলোকে দে কেন পাৰফৰ্ম দেয়াৰ ৰোল, দে কেন পাৰফৰ্ম দেয়াৰ ৰোল অফ আৰ্টিকল 75 ক্লজ 3, যে আৰ্টিকল 75 ক্লজ 3 কি আছে, যে the council of minister is collectively responsible to the Lok Sabha, responsible to the LS, মানে executive answerable হয় লোকসভাৰ কাৰণে। The parliamentarians in Lok Sabha can or should ask questions on policies, on bills, on whatever decisions the government is taking. Okay, so সেইটোৰ কাৰণে কি instruments আছে? Okay, so MPs বিলাকৰ basically তিনটা, they have 3 key roles. ঠিক আছে, they have 3 key roles. Okay, প্ৰথমটো আপোনালোকে দেখিয়ে থাকে টিভিয়ে চিভিয়ে, they debate, মানে না, they debate and pass laws, মানে they debate and pass laws. 2 নম্বৰতে কি কৰে, যিটো মই কালেক্টিভ ৰেছপন্সিবিলিটিৰ কথা ক'লো, যে they oversee the work of government, হয়নে, যাতে এফেক্টিভ গভৰ্নেন্স হয়, গভৰ্নেন্সটো এফেক্টিভ হয়। গভৰ্ণমেণ্ট আৰু গভৰ্নেন্সৰ মাজত ডিফাৰেন্স জানে নাই? গভৰ্ণমেণ্ট মানে অথৰিটিটো, বডিটো, আৰু তেওঁলোকে যিটো কৰে সেই কামটো হৈছে গভৰ্নেন্স। ঠিক আছে, গুড গভৰ্নেন্স, বেড গভৰ্নেন্স, গুড গভৰ্নেন্স, that is what they do. Okay, so oversee the work. থাৰ্ড কামটো কি কৰে তেওঁলোকে, they ensure that পাব্লিক ৰিচোৰ্চেছ, মানে মানি বা হোৱাট এভাৰ মানে টেক্স কালেকশ্যন হৈছে বা এইবিলাক পাব্লিক ৰিচোৰ্চেছ আৰ এফিচিয়েণ্টলি এলকেটেড, মানে পইচা মিছ ইউজ হোৱা নাই। মানে এই তিনিটাই মুখ্য কাম। আমি আপুনি মই যিকেইজন ৰিপ্ৰেজেণ্টেটিভ পঠিয়াইছো তেওঁলোকে মিনিষ্টাৰ হৈছে নাই হোৱা, দেট ইজ ডিফাৰেণ্ট মেটাৰ, বাট এভৰি 543 MP হেজ দিছ 3 key roles to play if they are when they are part of the legislature. Okay, so এই তিনিটা ৰোল গম পোৱাৰ পিছত আমি এতিয়া চাওঁ যে তেওঁলোকে যে পাৰ্টিচিপেশ্যনটো হয় সেইটো আমি মানে দুটা টাইপত ভগাব পাৰোঁ পাৰ্টিচিপেশ্যনটো। যে পাৰ্টিচিপেশ্যন যিটো হয় ইন লোকসভা or ৰাজ্যসভা, broadly classified in 2 ways. Okay, broadly দুটা টাইপৰ ক্লাছিফিকেশ্যন হৈছে। এটা টাইপৰ হৈছে যে where they speak on behalf of their party. Okay, so ইয়াতে সেই হুইপ সুইপৰ কথাটো থাকিব, হুইপৰ কথাটো থাকিব, they will be guided by party discipline, because suppose বাজেটৰ ওপৰত ফাইনেন্স মিনিষ্টাৰে ভাষণ দিছে বা বাজেটটো প্ৰেজেন্ট কৰিব এতিয়া যেতিয়া কৰিব, বা গভৰ্ণমেণ্ট বিল মানে কি, গভৰ্ণমেণ্টৰ ফালৰ পৰা যিটো বিল হৈছে, দুটা আপুনি টাৰ্ম পাব, এইটো আহিব, এটা পাব্লিক বিল হয় বা গভৰ্ণমেণ্ট বিল। মানে কি, গভৰ্ণমেণ্ট বিল মানে হৈছে যেতিয়া কোনোবা এজন মিনিষ্টাৰে যেতিয়া ইন্ট্ৰডিউচ কৰে বিল এটা, এইটোক কয় গভৰ্ণমেণ্ট বিল বা পাব্লিক বিল। আৰু এনি নন মিনিষ্টাৰ, মানে তেওঁ ৰুলিং পাৰ্টিৰো হ'ব পাৰে, চ' এইটো নাভাবিব যে প্ৰাইভেট মেম্বাৰ বিলটো অকল বোলে অপজিশ্যন পাৰ্টিয়ে কৰে, প্ৰাইভেট মেম্বাৰ বিল, ঠিক আছে, এইটোক কয় প্ৰাইভেট মেম্বাৰ বিল। চ' নন মিনিষ্টাৰে যেতিয়া কৰিব, যে আউটচাইড দ্য মিনিষ্ট্ৰী যেতিয়া কোনোবাই যদি বিল ইন্ট্ৰডিউচ কৰে, দেট ইজ কল্ড প্ৰাইভেট মেম্বাৰ বিল। চ' এইটো কিয় আহিলে কথাটো, আমি কৈ আছো যে
গভৰ্ণমেণ্ট বিল যেতিয়া তেওঁলোকে এটা টাইপৰ পাৰ্টিচিপেশ্যন আছে যেতিয়া তেওঁলোকে দে স্পীক অন বিহাফ অফ দেয়াৰ পাৰ্টি অ'কে গভৰ্ণমেণ্ট বিলছৰ ক্ষেত্ৰত বাজেট ইজ এ গভৰ্ণমেণ্ট বিল বিকজ ইট ইজ ইন্ট্ৰডিউচ বাই মিনিষ্ট্ৰী অ'কে চ' সেইটো এটা টাইপ অফ পাৰ্টিচিপেশ্যন হৈ গ'ল ছেকেণ্ড টাইপ অফ পাৰ্টিচিপেশ্যন ইজ ৱেৰ দে আৰ acting independently of their party affiliation. In a way they can. পাৰ্টিক হয়তো তেওঁলোকে ইনফৰ্ম কৰিছে বাট আপোনালোকে দেখিছে বহুত প্ৰচিডিঙত বহুত মানে ৰাজ্যসভা লোকসভাৰ ছেছনত দেখিছে চিটিঙত দেখিছে যে কোনোবা এম পিয়ে উঠি পেলাই কিবা কুৱেশ্যন কৰিছে বা হেৰি কৰিছে এইবিলাক তেওঁলোকে ইণ্ডিভিজুৱেল কেপাচিটিত কৰিছে যে পাৰ্টি বা পাৰ্টিৰ ডিক্টেটছ বা পাৰ্টিৰ ভিউটো থাকিব তাত ন' ডাউট বাট তেওঁলোকৰ ইণ্ডিভিজুৱেল কেপাচিটিত দে কেন অ'কে যোৱা বছৰ আপোনালোকে মহুৱা মৈত্ৰৰ ভাষণ কুৱেশ্যনছ বিলাক পাইছিলে নাই বহুত ধুনীয়াকে প্ৰেজেণ্ট কৰিছিল তেওঁ বিৰাট বঢ়িয়াকে কুৱেশ্যন কৰিছিলে তাৰ পৰা কালি সিদিনা কৈছে নহয় প্ৰফেচৰ ঝা তেওঁ তেনেকে ধুনীয়াকে হেৰি কৰিছিলে so individual capacity they can participate as well as on behalf of the party okay so far so good everybody is on the same page এতিয়া আমি কিছুমান পইণ্টাৰ্ছ কিছুমান আমি নোট নকৰোঁ আমি শিকিম মানে মন দিম যে মানে জানিবলগীয়া কথা কিছুমান এক নম্বৰ কথা যিবিলাক প্ৰচিডিংছ হাউচত হয় সব এটা ৰুলছ অফ প্ৰচিডিঅ'ৰ বুলি এটা ৰুল বুক আছে হাউচৰ ৰুলছ অফ প্ৰচিডিঅ'ৰ ফৰ বোথ দ্য হাউচেছ লোকসভাৰ বেলেগকে আছে ৰাজ্যসভাৰ বেলেগকে আছে আৰু এইটো কোনে ইমপ্লিমেণ্ট কৰে ইট ইজ ইমপ্লিমেণ্টেড বাই দ্য প্ৰিচাইডিং অফিচাৰ মানে বাই দ্য স্পীকাৰ অব্লিক চেয়াৰমেন ঠিক আছে ৰুলছ অফ প্ৰচিডিঅ'ৰ বুলি এটা মানে ইট ইজ এ law for the parliamentarians how to debate how to present a bill how to behave in the parliament okay এইবিলাক সব এই rules of procedure আছে ঠিক আছে নেক্সট কথা আমি জানিবলগীয়া কথা যে এই যে মই ক'লো নটিচ বুলি গিভিং নটিচ এটা টাৰ্ম পাব আপোনালোকে এইবিলাক নিউজ পেপাৰ পঢ়িলে যদি অকমান মন কৰিব তেতিয়া যেতিয়া শিকিছে তেতিয়া বাজেট ছেছনত এবাৰ যেতিয়া আহিব তেতিয়া অকণ পেপাৰখন যিমান দেৰিয়ে পঢ়ে এই টাৰ্মছ বিলাক আহিলে অকমান তেতিয়া মনত পেলাব ৰিকল কৰিব ৰিকালেক্ট কৰিব কানেক্ট কৰিব এইবিলাকৰ লগত ওপৰে গুচি নাযাব আপুনি পাব যে গিভিং নটিচ এইবিলাক টাৰ্ম আহে যে নটিচ দিয়া মানে কি যে বেচিকেলি প্ৰায়ৰ ইণ্টিমেশ্যন দিছে মই যে ক'লো পেণ্ডিং নটিচ থাকে যে মই এজন এম পি হয় মই এটা নটিচ দিছো মই নটিচ এখন দিয়া মানে কি যে মই ইনফৰ্ম কৰিছো যে মই এখন বিল ইন্ট্ৰডিউচ কৰিম বা কিবা এটা কুৱেশ্যন সুধিম মিনিষ্টাৰক এইটো প্ৰথমতে নটিচ দিয়া বুলি কয় ঠিক আছে আৰু মোশ্যনৰ কথাটো কৈছো এভৰি ডিচিশ্যন অফ দ্য হাউচ ইজ এক্সপ্ৰেছ ইন টাৰ্মছ অফ মোশ্যন ঠিক আছে তো মোশ্যন টাৰ্মটো নটিচ এইবিলাক টাৰ্ম কনফিউজ নহ'ব আৰু আপোনালোকে ভোটিংটো দেখা পাইছে ন পাৰ্লিয়ামেণ্টত কেনেকে হয় এনেকে কয় ন স্পীকাৰে যে দোজ ইন ফেভাৰ চে আই দোজ অপ'জিং দ্য মোশ্যন চে নো তেতিয়া কয় ন স্পীকাৰে যে দ্য আইজ হেভ ইট আইজ মানে সেইটো AY আৰু অকমান এংগ্লোফনিক হয় আৰু মানে US হেৰিয়ৰ বেছি আৰু US কালচাৰত এইটো IS to I টাইপ কয় আৰু আই ছাৰ এনে হয় ন আচ্ছা that is দেশী অসমীয়া এইবিলাক জাষ্ট মানে কিছুমান মানে জানিবলগীয়া কথা এতিয়া কেতিয়াবা কি হয় যেতিয়া জেনেৰেল ভোটিং যেতিয়া এনি মোশ্যন হওক বা এনি বিল হওক প্ৰথমতে ভোটিংটো অৰেল ভোটিঙে হয় লোকসভা হওক বা ৰাজ্যসভা হওক অৰেল ভোটিঙে হয় ৰাজ্যসভাত ক'ব যে কোনে মানে চেয়াৰমেনে ক'ব ৰাজ্যসভাত বা স্পীকাৰে ক'ব যে মানে কোনে ছাপৰ্ট কৰে তেওঁ আই কওক যোনে অপ'জ কৰে তেওঁ ন' ক'ব যদি সেইটোত কোনোবা এম পিয়ে ৰেইজ কৰিছে ন' উই হেভ এ ডাউট কি আপোনাৰ ডিচিশ্যনটো কিজানি ডাউটফুল হয় মে বি আপোনাৰ ডিচিশ্যনটো ৰিকনচিডাৰ কৰিব লাগে তেতিয়াহ'লে কি হোৱা বুলি কয়
তেতিয়াহ'লে ডিভিজন হোৱা বুলি কয় হা তেতিয়া মানে ইলেক্ট্ৰনিক ভোটিং হ'ব মানে হা প্ৰপাৰ ৰেকৰ্ডেড ভোট হ'ব ঠিক আছে বাট এইটো মনত ৰাখিব যে জেনেৰেল প্ৰেক্টিচ ইজ অৰেল ভোটিং ঠিক আছে next point to remember is that languages parliament official language act 1963 পাছ কৰাৰ পিছৰ পৰা আগতেও সেইটো কন্টিনিউ হ'ল মানে দুটা ল্যাঙ্গুৱেজ হিন্দী এন্ড ইংলিছ ঠিক আছে these are the two languages which are মানে used for transacting business এটা টার্ম বৰ ভাল লাগে টার্মবিলাক কাৰণ এইবিলাক স্পেসিফিক টু পাৰ্লিমেন্ট ট্ৰানজেক্টিং বিজনেস মানে এইটো আপুনি কমাৰ্চৰ ষ্টুডেন্ট যদি হয় এইটোৰ এটা মেইন ইমপ্লিকেশন বেলেগ বাট ইয়াতে ইমপ্লিকেশনটো কি যে কন্ডাক্টিং দ্য প্ৰসিডিংস অফ দ্য হাউস এইটো ট্ৰানজেক্টিং বিজনেস বুলিও কয় ঠিক আছে সো ফৰ ট্ৰানজেক্টিং বিজনেস ইন দ্য হাউস টু আই উইল কাম সো ৰিজনেল ল্যাঙ্গুৱেজৰ কথাটো কৈছে ন আহি আছে So Hindi and English are the two languages that is recognized, but presiding officer can permit a member to address the house in his mother tongue. কিন্তু তাৰ আগতে নোটিছ দিব লাগিব কাৰণ তেওঁটো ইণ্টাৰপ্ৰিটাৰ ব্যৱস্থা কৰিব লাগিব আমি যদি অসমীয়াত কওঁ আমাৰ নিজৰ ভাষা বড়োত কওঁ মিচিঙত কওঁ মেবি যিখিনি হেৰি শেডিউল লেংগুৱেজ সেইখিনিতে পাৰি চাগে সো অসমীয়াত ক'লো বা বড়োত ক'লো এই 22টা লেংগুৱেজৰ আই থিংক চাগে সেইটো মই চিয়ৰ নহয় বাট আই থিংক সেনেকুৱাই হ'ব কাৰণ আমাৰতো বহুত ডাইলেক্টটো আছে বহুত হেৰিও আছে ন সো সব ল্যাঙ্গুৱেজটো পসিবল নহব বাট ষ্টিল মাদাৰ টাঙত দে এলাউ নিলেকে ঠিক আছে ন next point to remember is that there are two persons who may not be the member of that house but they are allowed to speak on the floor of that house মানে কোনোবা দুজন মানুহ আছে দুজন মানুহ মানে কি এজন তো এনি মিনিষ্টাৰ to remove all doubts মই কৈ দিছো কথা so any minister even if he is not a member of that house say প্ৰধানমন্ত্ৰীটো আমাৰ লোকসভাৰ মেম্বাৰ হে হয় তেওঁ ৰাজ্যসভাত গৈও কথা পাতিব পাৰে ঠিক আছে বা আৰু এটা পোষ্ট আপোনালোকে শুনিছে নে আৰ্টিকল 76 এটৰ্নি জেনেৰেল of India he is the first law officer বুলিও কয় ঠিক আছে he also has the right to speak and take part in the proceedings of the house ঠিক আছে বাট ভোট দিব পাৰিব নে যদি ভোটিং পাৱাৰ আছে নেকি Dika Das is saying নোৱাৰে Pringle Kalita নোৱাৰে Safir Rahman নোৱাৰে Smita Chaudhary নোৱাৰে Nayana Pain Indranil Bhuya Priyanka Somua Porismita Fukan everybody is correct good voting power nathake but these two persons they can speak and take part in proceedings of the house and also the committees also house or committees bilakoto they can participate and also the bisare but without the right to vote ঠিক আছে তাৰ পিছত আপোনালোকে এটা টার্ম শুনিছে নেকি লেমডাক সেশন বুলি কয় শুনিছে ন মানে এটো জানে থাকে তেলে যে হাউস মানে নতুন ইলেকশন হোক মানে এক্সিস্টিং ইলেকশন মানে হেইটো হৈ গল হাউস ডিজলভ হোৱা নাই সাপোজ কাৰণ আপোনালোকে জানে চাগে যে ইলেকশন ডিক্লেয়াৰ হোৱাৰ পিছতো হাউস ডিজলভ হয় মানে এনেকুৱা নহয় যে ইলেকশনৰ আগতে ডিজলভ হৈ যায় এনেকুৱাটো নহয় কাৰণ ইলেকশনৰ পিৰিয়ডত কোন প্ৰাইম মিনিষ্টাৰ থাকে ন ডিজলভ কৰি ইলেকশন ডিক্লেয়াৰ নকৰেটো জেনাৰেলি কেতিয়াবা কিবা কাৰণে ইমাৰ্জেন্সি হৈ যায় বাট জেনাৰেলি কি হয় যে লাষ্ট সেশন এক্সিস্টিং লোকসভাত মানে আফটাৰ নতুন লোকসভা এখন ইলেক্টেড হৈ গল কিন্তু আগৰ লোকসভাৰ যিগিটা মানুহ একচুয়ালি আকৌ নেক্সট লোকসভাত ইলেক্টেড নহলে অতি দে আৰ ট্ৰিট কাইন্ড অফ লেম ডাক না হাই বিলাক কোৱেশ্চন বাট এনে জাস্ট আৰু টার্মটো জানি থক the last session of the existing Lok Sabha after a new Lok Sabha is elected. That is called lemdak session. Farewell neki sir lemdak. Farewell নহয় এটো আমাৰ স্কুল কলেজতে হয় এটো এটা প্ৰপাৰ প্ৰসিডিউৰ সেশন যেতিয়া হয় তো তাত এটো হয় এটো হেখিনিয়ে হ'ব এনেকুৱাটো আৰু ফেয়াৰৱেল পাৰ্টি সাৰ্টিটো নহয় চাগে পিছতটো হ'ব পাৰে কিন্তু হাউসতটো আৰু house is a place where they transact business for lawmaking institution every day is work মানে যেতিয়া তাত থাকে তাৰমানে তেলে কামে কৰিব লাগে ন তাতটো আৰু ফেয়াৰৱেল কৰাৰ কথা নহয়
মোশন বুলি ক'লে যে আপোনাৰ বুজিছে ন যে মোশনটোতো গম পাইছে ডিচিশন মেকিং যেটো হোৱাট এভাৰ হাউচ ডাজ চ' মোশনটো ইডাৰ ইট কেন বি এডপ্টেড এইবিলাক টাৰ্ম ইম্পৰ্টেণ্ট হয় এইবিলাক টাৰ্মে ইউজ হৈছে কনষ্টিটিউশ্যনত বা ৰিজেক্টেড হ'ব পাৰে এটা মোশন ইজ এডপ্টেড অৰ ৰিজেক্টেড ঠিক আছে জাষ্ট ফৰ ইয়ৰ ইনফৰমেশ্যন এতিয়া মই যে ক'লো MP এজনে কেনেকে পাৰ্টিচিপেট কৰিব পাৰে প্ৰডাক্টিভলি if he is well informed and he wants to do his job properly it's a professional job after all MP it's a profession hoy he is a parliamentarian he should be well acquainted with the laws with the proceedings of the house how he has to function in fact যোৱাবাৰ লকডাউনৰ সময়ত যেতিয়া প্ৰথম লকডাউন হৈছিল 21 ডে লকডাউন হৈছিল তেতিয়া কোনোবা পাৰ্লিয়ামেণ্টাৰীক সুধিছে কি কৰিব কোনোবাই কিবা কিবি কৈছিলে নেটফ্লিক্স চাম কিবা কিবি কৰিম কোনোবা এজনে কৈছে মই পাহৰি থাকিলো যে মই মানে ৰুলছ অফ প্ৰচিডিউৰখন পঢ়িম বা ৰুল বুকখন পঢ়িম জাষ্ট মানে ফৰ ইয়ৰ ইনফৰমেশ্যন আৰু এইটো জানিব লাগে এইবিলাক বস্তু তেওঁলোকেতো আৰু জানিব লাগে আমিও জানিব লাগে পৰীক্ষা দিম যেতিয়া চ' এতিয়া আমি পঢ়িম what are the devices এইবিলাকে ডিভাইচেছ হয় কিন্তু একচুৱেলি ডিভাইচেছ ফৰ দ্য MP হা MPটোৰ কাৰণে কি কি ডিভাইচ আছে MP এজনৰ কাৰণে কি কি ডিভাইচ আছে ইয়াতে কোনোবাই সুধিছিল কুৱেশ্যন আৱাৰ জিৰ' আৱাৰ এইবিলাক এতিয়া আমি যে এদিনত কি হয় আমিতো গম পালোৱে ধুনীয়াকৈ ষ্টাৰ্ট উইথ কুৱেশ্যন আৱাৰ তাৰপিছত জিৰ' আৱাৰ তাৰপিছত ব্ৰেক দেন দ্য ছেকেণ্ড চিটিং অফ দ্য ডে ডে ট্ৰানজেকশ্যনছ চ' আমি প্ৰথম ক্লাছত আমি কি পঢ়িছিলো পাৰ্লিয়ামেণ্টাৰী ডেমক্ৰেচিৰ কথা পঢ়িছিলো হয় নাই পাৰ্লিয়ামেণ্টাৰী ডেমক্ৰেচি হয় নাই তে আমি কি কৈছিলো what is the most distinguishing feature it is the collective responsibility principle to যে মানে এক্সিকিউটিভ এফালে আৰু এফালে লেজিসলেটিভ এওঁলোকৰ মাজৰ ৰিলেশ্যনটো কেনেকুৱা হয় সেইটোৱে ডিসাইড কৰিব if it is a parliamentary or a presidential হয় না যদি এটো ৰেসপন্সিবল ৰিলেশ্যন হয় then it will be parliamentary যদি নন ৰেসপন্সিবল হয় then it will be presidential কিবা ডাউট নেকি এটোতো একো ডাউট নাই no okay so চাইছে না আপোনালোকে কোনোবাই কোৱেশ্যনৰ কেতিয়াবা ভুলতে চাইছে নেকি প্ৰপ'জ ইয়াৰ আগৰ পইণ্টটো নহয় মই এইটো কথা কৈছিলো আমি ফাৰ্ষ্ট ক্লাছটো কৰিছিল নে প্ৰপ'জ কেইটা ফাৰ্ষ্ট ক্লাছটো কৰা নাছিলে চ' মই এইটো কথা কৈছো যে এইটো কুৱেশ্যন দেই এইটো পাৰ্লিয়ামেণ্টাৰী ডেমক্ৰেচি পইণ্টটো মই আকৌ ৰিপিট কৰিছো পাৰ্লিয়ামেণ্টাৰী ডেমক্ৰেচি এফালে থাকে প্ৰেচিডেন্সিয়েল ডেমক্ৰেচি ঠিক আছে চ' এই এখন কাণ্ট্ৰি বা এটা ডেমক্ৰেচি পাৰ্লিয়ামেণ্টাৰী হ'ব নে প্ৰেচিডেন্সিয়েল হ'ব কিহে ডিচাইড কৰিব এইটো ডিচাইড হ'ব এক্সিকিউটিভ আৰু লেজিসলেচাৰৰ মাজৰ ৰিলেশ্যনটোৱে ঠিক আছে যদি ৰেসপন্সিবল ৰিলেশ্যন মানে কি যে লেজিসলেচাৰে কুৱেশ্যন কৰিব পাৰে ডাইৰেক্টলি এওঁলোকক ইহঁতি এনচাৰেবল হয় ইহঁতক তাৰমানে ইহঁতি অফিচত থাকিব নোৱাৰে ইহঁতি যদি না কৈ দিয়ে ইহঁতি যদি ইহঁতৰ ছাপোৰ্ট আঁতৰাই দিয়ে তেতিয়াহ'লে দে কান ষ্টে ইন দ্য অফিচ বাট যদি ইৰেসপন্সিবল হয় ইৰেসপন্সিবল ইনে মানে নট ইন দ্যাট ৱে মানে আমি যেটো ৰেগুলাৰ পাৰ্লেন্সত ইউজ কৰো irresponsible here means that executive's office is not dependent on legislature okay here legislature can of course question them but they are not accountable here executive is accountable 75 clause 3 amar ase ei kotha to collective responsibility principle bahut important article hoy eto so
মই এইটো কথা কৈছো যে যেতিয়া লেজিসলেচাৰে এক্সিকিউটিভক একাউণ্ট মানে প্ৰশ্ন সুধিব, যেতিয়া লেজিসলেচাৰে একাউণ্ট এক্সিকিউটিভক আমি যেনেকে এজ পাৰ্লিমেণ্টেৰিয়ানে আমি যদি মিনিষ্টাৰ্ছক কুৱেশ্যন কৰিব পাৰিছো MP হিচাপে, তেতিয়াহ'লে আৰু তেওঁলোকৰ মানে অফিচটোৰ এক্সিষ্টেঞ্চৰ কাৰণে, অফিচত থাকিবৰ কাৰণে তেওঁলোকে মানে লেজিসলেচাৰৰ ছাপোৰ্ট লাগে, তেতিয়াহ'লে দেট ইজ পাৰ্লিমেণ্টাৰী ডেমক্ৰেচি। আৰু য'ত নালাগে, য'ত ইট ইজ ডিৰেক্ট, মানে এক্সিকিউটিভ ইজ ছেপাৰেট, এইটো ছেপাৰেট, ইহঁতৰ কোনো ইটো সিটোৰ লগত সেনেকুৱা ডাইৰেক্ট কানেকশ্যন নাই, এক্সিষ্টেঞ্চিয়েল ক্ৰাইচিছ নহয় তেওঁলোকৰ, দেট ইজ প্ৰেচিডেঞ্চিয়েল। অ'কে, চ' যিহেতু আমাৰ পাৰ্লিমেণ্টাৰী প্ৰচিডিঅৰ, পাৰ্লিমেণ্টাৰী ডেমক্ৰেচি হয়, চ' ইয়াতে কালেক্টিভ ৰেছপন্সিবিলিটি প্ৰিন্সিপলটো এপ্লাই কৰাৰ কাৰণে, এই প্ৰিন্সিপলটো যে প্ৰপাৰলি এপ্লাই হ'ব কাৰণে MP বিলাকৰ হাতত কিছুমান অস্ত্ৰ লাগিব নে নালাগে, যিটো থ্ৰুদি কুৱেশ্যন কৰিব পাৰে, যিটো থ্ৰুদি তেওঁলোকে সেই কালেক্টিভ ৰেছপন্সিবিলিটি প্ৰিন্সিপলটো ৰিয়েলাইজ কৰিব পাৰে। এই অস্ত্ৰবিলাকে এইবিলাক কুৱেশ্যন আৱাৰ, 0 আৱাৰ, এইবিলাক আমি এতিয়া পঢ়িব গৈছো যে তেওঁলোকৰ হাতত কি অস্ত্ৰ আছে যিটো দি তেওঁলোকে গভৰ্ণমেণ্টক কুৱেশ্যন কৰিব পাৰে, গভৰ্ণমেণ্টক পলিচি চেলেঞ্জ কৰিব পাৰে। ঠিক আছে, চ' এই ফাৰ্ষ্ট ইনষ্ট্ৰুমেণ্ট ইন দিয়াৰ হেণ্ড ইজ কুৱেশ্যন আৱাৰ। চ' এইটোতো আপোনালোকে প্ৰথমতে মই আগৰ ক্লাছৰ আৰম্ভণিতে কৈছো যে ফাৰ্ষ্ট আৱাৰ 11ৰ পৰা 12 যিটো হয়, এইটো কুৱেশ্যন নাহে কেতিয়াও পৰীক্ষা, মই জাষ্ট কৈছো মানে মনত ৰাখি থওক যে প্ৰথম দিনৰ প্ৰথম চিটিংটোৱে কুৱেশ্যন আৱাৰ হয়। যেটো ৰুলছ অফ প্ৰচিডিঅৰ কৈছিলো তাতে এইটো মেনশ্যন আছে হা, এইটো কনষ্টিটিউশ্যনত মেনশ্যন নাই কুৱেশ্যন আৱাৰৰ কথা, ৰুলছ অফ প্ৰচিডিঅৰত আছে। Here MP can ask a minister any question related to say implementation of laws বা কোনো পলিচি, কোনো মিনিষ্টাৰক কিবা এটা পলিচি ৰিলেটেড কুৱেশ্যন সুধিব পাৰে। আৰু এই কুৱেশ্যন বিলাকৰ 3টা টাইপ আছে হা। প্ৰথম টাইপটো হৈছে ষ্টাৰ্ট কুৱেশ্যন বুলি কয়, ষ্টাৰ্ট কুৱেশ্যন। চব বস্তু এটা চিষ্টেমেটিক হয়, এনেকুৱা নহয় যে আপুনি গৈ পেলাই যাৰ যি মন যায় সেনেকে নকৰে, এটা চিষ্টেমত হয়। ষ্টাৰ্ট কুৱেশ্যন থাকিব, ষ্টাৰ্ট কুৱেশ্যন বিলাক কি হয়, যিবিলাকত মিনিষ্টাৰ ইজ বাউণ্ড টু গিভ অৰেল এনচাৰ, তেওঁ মুখেৰে ক'ব লাগিব উত্তৰটো। ঠিক আছে, গৌৰৱ গগৈ সুধিছিলে, সুধিছিলে, কিন্তু তাৰ আগতে তেওঁ নটিচ মানে কিমান আগতে নটিচ দিছিল, এইবিলাক কথাও আছে, এইবিলাক কথা জানিব লাগিব। মানে মিনিষ্টাৰে যে যিটো কুৱেশ্যন সুধিব, আজি চাপ'জ গৌৰৱ গগৈ কুৱেশ্যন সুধিছে, যাক সুধিব তেওঁ 15 দিন আগতে গম পায় কি কুৱেশ্যন সুধিব, গম পাইছে নাই? ষ্টাৰ্ট কুৱেশ্যন 15 days ইন এডভান্স আপুনি ছাবমিট কৰিব লাগে। তাৰপিছত সেই মিনিষ্টাৰে সেই মিনিষ্ট্ৰীৰ, আপোনালোকে যদি সেই মিনিষ্ট্ৰীৰ IAS অফিচাৰ হৈ থাকে বা কিবা হৈ থাকে, আপোনালোকক মানে একদম মানে টোপনি বাঢ়ি কৰি দিব সেইকেইদিন পাৰ্লিমেণ্ট যেতিয়া চলি থাকে সেইটো উত্তৰ বিচাৰি। চ' ছেশ্যন চলি থাকোঁতে যিসকল মিনিষ্ট্ৰীত চাকৰি কৰে তেওঁলোকৰ মানে যথেষ্ট মানে চেলেঞ্জ হয়, মানে কুৱেশ্যন বিলাকৰ ৰিপ্লাই, পাৰ্লিমেণ্টাৰী ৰিপ্লাই বিলাক প্ৰিপেয়াৰ কৰাৰ কাৰণে। আল্টিমেটলি মিনিষ্টাৰে ক'ব, বাট সেইখিনি বেকগ্ৰাউণ্ডটো কোনে দিব, চিভিল চাৰ্ভেণ্টছে বিলাকে দিব ন। বুজি পাইছে আপোনালোকে কিমান ইম্পৰ্টেণ্ট বা কেনেকুৱা টাইপ ৰোল প্লে কৰিব গৈ আছে। নেক্সট ইজ আনষ্টাৰ্ড। আনষ্টাৰ্ড মানে কি? আনষ্টাৰ্ড মানে হৈছে য'ত ৰিটেন এনচাৰ দিব। ঠিক আছে, ইয়াতে অৰেল এনচাৰ দিব, ইয়াতে ৰিটেন এনচাৰ দিব। আৰু ইয়াতে মন কৰিবলৈ কথা, অৰেল এনচাৰ দিয়াৰ কাৰণে ইয়াতে মজাটো এইটোৱে যে অন দ্য অৰেল এনচাৰ ছাপ্লিমেণ্টাৰী কেন ফ'ল'। ছাপ্লিমেণ্টাৰী মানে গম পাইছে ন, কিবা এটা উত্তৰ দিলে সেইটো ছাপ্লিমেণ্টাৰী কুৱেশ্যন সুধিব পাৰে, সেইটো কাৰণে আকৌ নটিচ দিব নালাগে, সেইটো অন দ্য স্পট। য়েছ, আনষ্টাৰ্টত ৰিটেন এনচাৰ। অ'কে, তাৰপিছত থাৰ্ড টাইপ অফ কুৱেশ্যন ইজ শ্বৰ্ট নটিচ। ঠিক আছে, এটা শ্বৰ্ট নটিচত কি, অফক'ৰ্চ ইয়াতে 15 দিন লাগে, কিন্তু তাতকৈ যদি কম সময়ত 10 দিনৰ ভিতৰতে লাগে, দেন তেতিয়াহ'লে শ্বৰ্ট নটিচ কুৱেশ্যন মানে অৰেলি এইটো এনচাৰ দিব লাগিব। আৰু শ্বৰ্ট নটিচত যদি এগেইন এইটো স্পীকাৰ বা চেয়াৰমেনৰ ডিছক্ৰিপশ্যন হয় যে এডমিট কৰিব নে নকৰে হা। আৰু এটা কথা মনত ৰাখিব, এইবিলাক এই শ্বৰ্ট নটিচটো ইট ইজ ৰেয়াৰলি ইউজ হা, এডমিটে নকৰে গভৰ্ণমেণ্টে। লাষ্ট
10 বছৰত এটাও কৰা নাই লাষ্ট দুটা লোকসভাত এটাও শর্ট নোটিস কোয়েশ্চন ইস্যু হোৱা নাই সব স্টার্ট বা আনস্টার্টে থাকে ওকে কৰিব লাইভ ক্লাছ চাবলৈ মানে কি হয় ৰেকৰ্ডেড চালে 3 ঘন্টা বা 2.5 ঘন্টা ক্লাছটো 5 ঘন্টা 6 ঘন্টা লাগি যায় ব্ৰেক লৈ লৈ চাওঁতে চাওঁতে কাৰণ এইখনটো আৰু চিনেমা নহয় যে এটা ফ্লোত চাই দিব ধুনীয়া লাগি থাকিব এইবিলাকতো বৰিং হয় ন লাইভত মানে টাইমটো গুচি যায় চ' আপোনালোকৰ সেইটো সেই পেণ্ডিং নহয় then comes 0 hour 0 hour মই আগতে কৈছো স্যাৰ সফটওয়্যাৰ কিছুমান সাপ্লিমেন্টাৰী কোৱেশ্চন এলাউ কৰে নাই অৰেলি যেতিয়া এনসাৰ দিব লাগে তেতিয়ালে কৰিবই থাকিব কিন্তু শর্ট নোটিস কোয়েশ্চন হোৱাই নাই লাষ্ট 10 বছৰে তো মোৰ ডাউট এটোৰ ওপৰত কোয়েশ্চন আহিব যে বাট যেহেতু কিতাপত আছে সেইটো কাৰণে আপোনালোকে জানি থওক যে এটা শর্ট নোটিস আছে কাৰণ কিয় শর্ট নোটিস কিয় আছে কাৰণ স্টাৰ্টত নোটিস দিবলৈ 15 দিন লাগে শর্ট নোটিসত 10 দিনত পাৰে গম পাইছেনে নেক্সট আহিলে 0 hour এগেইন এটো মানে ইণ্ডিয়ান পাৰ্লিয়ামেণ্টাৰী ইনোভেশ্যন হয় 0 যেনেকে ইণ্ডিয়া আৱিষ্কাৰ কৰিছিল 0 hourও ইণ্ডিয়া আৱিষ্কাৰ কৰিছে চ' well done ইণ্ডিয়া এটো দিস ফলোজ আফটাৰ দ্য কোয়েশ্চন আৱাৰ আপোনালোকে গম পাইছে আৰু ইম্পৰ্টেণ্ট কথাটো কি যে সেইদিনাখন যিদিনাখন এটো মানে মানে এমপি যে যিদিনাখন মানে কোয়েশ্চন কৰিব বা কিবা এটা ইস্যু ৰেজ কৰিব বেসিক্যালি সেইদিনাখনে 10টা বছৰ আগে আগে যদি তেওঁ যদি মানে মেটাৰটো স্পিকাৰক ইয়াৰ স্পিকাৰ এডমিট কৰে দেন দ্যাট ইস্যু ক্যান বি ৰেজড গম পাইছেনে কোয়েশ্চন নহয় মানে কিবা এটা ইস্যু ডিসকাস কৰাৰ কাৰণে এটা পাৰ্টিকুলাৰ মিনিষ্টাৰক কোয়েশ্চন কৰিছে সেইটো এটা বেলেগ মেটাৰ বাট কিবা এটা ইম্পৰ্টেণ্ট আৰ্জেন্ট পাব্লিক এটা ফ্লাড হৈছে কোভিড হৈছে সেইটোৰ ওপৰত আমি we want a discussion on it তেতিয়াহলে 0 hour এটো propose কৰিব পাৰে on to the presiding officer আৰু এটা কথা মনত ৰাখিব পাৰ্লিয়ামেন্টত কিছুমান মানে গভৰ্নমেন্ট ৰিপোৰ্টস সাবমিট কৰা হয় হা ৰিপোৰ্টস কিছুমান সাবমিট কৰে এনুৱেল মিনিষ্ট্ৰী বিলাকে যিমান মানে মন্ত্ৰালয় আছে সব সেন্ট্রাল মিনিষ্ট্ৰিজ বিলাকে পাৰ্লিয়ামেন্টত ৰিপোৰ্টস কিছুমান এনুৱেল ৰিপোৰ্টস কিছুমান সাবমিট কৰে এনে ইউপিএসসিও এটা এনুৱেল ৰিপোৰ্ট সাবমিট কৰে আৰু তাৰপিছত সিএজি এটা ইনষ্টিটিউচন আছে মোৰ আগৰ অফিস আছিল তাতে সো সিএজি এটা এনুৱেল ৰিপোৰ্ট সাবমিট কৰে ঠিক আছে সো এইবিলাক যে ৰিপোৰ্ট সাবমিশন টু হয় এটো এই 0 hourতে হয় আৰম্ভণি সময়তে ঠিক আছে তাৰ পিছত এই লেজিসলেটিভ বিজনেস যে 2টা বজাৰ পৰা আৰম্ভ হয় তেতিয়া মানে ৰিয়েল থিং স্টাৰ্টস ওকে সো 0 hour জানিবলগীয়া তেনেকে একো নাই এটো এটা মানে স্পেশাল মানে কি এটা হেৰি আৰু এটা টাইম স্লট where reports are tabled and some matters of urgent importance can be discussed with prior information of the speaker difference between question hour and 0 hour question hour the MPs can directly ask questions to ministers here questions are not necessarily asked here issues are discussed okay তাতে পার্টিকুলার হয় মানে বস্তুটো যে আপুনি কিবা এটা পলিসি যে এটা ডিলিমিটেশন নিউজত আছে সো ডিলিমিটেশনত 2001 সেন্সাস কিয় লৈছে 11 কিয় লৈছে সেইটো মিনিষ্টাৰক দিব লাগিলে এইটো কোৱেশ্চন আউট হৈ দিব হা কিন্তু সাপোজ এতিয়া ইনফ্লেশন হৈ আছে প্ৰাইস ৰাইজ হৈ আছে গভৰ্নমেন্টে কি কৰি আছে সেইটো এটা ইস্যু হয় সেইটো ৰেজ কৰিব পাৰে 0 hour বাট বেসিক্যালি অকমান ৰেষ্ট লয় আৰু মানুহবিলাকে বেসিক্যালি 0 hour কোৱেশ্চন আৱাৰত সবে কথা পাতি পেলাই তেতিয়া এইবিলাক মানে ৰিপোৰ্টস বিলাক হাউসত সাবমিট হয় সেইটো সময়ত ঠিক আছে ওকে নেক্সট কামস এতিয়া আমি কিছুমান মোশন পঢ়ো হা কিছুমান মানে মোশন মানেটো কি গম পাইছে যে opinion decision anything on issues
এইবিলাক হাউসে এক্সপ্ৰেছ কৰে থ্ৰু মোশনস সো মোশনস বিলাক মিনিষ্টাৰেও এপ্লাই কৰিব মানে মুভ কৰিব পাৰে বা প্ৰাইভেট মেম্বাৰছেও পলকে এই দুটা মানুহৰ মাজত ডিফাৰেন্সটো বুজি পালে ন মই অলপ আগতে যে বুজালো মিনিষ্টাৰছ এণ্ড প্ৰাইভেট মেম্বাৰছ কনফিউজন নাইতো প্ৰাইভেট মেম্বাৰছ মানে নন মিনিষ্টাৰছ হা সেইটো জানিলে হ'ল হি ক্যান বি ফ্ৰম বোথ ৰুলিং আৰু পজিশন আমাৰ কনফিউজনটো লাগে প্ৰাইভেট মেম্বাৰ অকল অপজিশনৰ বুলি ভাবা ন all the all the ruling party MPs who are not ministers are also private. So they raise issues, they debate, they pose question in the form of motions. So এইবিলাক কি হয় নিজৰ ইনিচিয়েটিভত এমপি এজনে যেতিয়া ৰেজ কৰে কোনোবা এজন ইণ্ডিভিজুৱেল এমপি ৰেজ কৰে স্যাৰ কিউএইচ কুৱেশ্যনৰ প্ৰাইভেট মেম্বাৰ্ছবোৰকো কুৱেশ্যন কৰিব পাৰিতো প্ৰাইভেট মেম্বাৰ্ছত প্ৰথম কথা কুৱেশ্যন আপুনি কৰিব কিয় প্ৰাইভেট মেম্বাৰ্ছে কি কৰিলে কুৱেশ্যন কৰিবলৈ কামটো এক্সিকিউটিভে কৰে কুৱেশ্যন কৰিব ন আপুনি খেল চাই আছে প্লেয়াৰক কুৱেশ্যন কৰিব নে অডিয়েন্সক কুৱেশ্যন কৰিব প্ৰাইভেট মেম্বাৰ্ছ কিমান থাকে মিনিষ্টাৰ্ছ 543 মাইনাছ মিনিষ্টাৰ্ছ 0 অৰ্ডাৰত own এৰিয়া কি লিখিলে ধৰিব নোৱাৰিম সো এতিয়া আমি ডিসকাস কৰিম কিছুমান এনেকুৱা মোশন যিবিলাক ইন্ডিভিজুৱেল এমপিয়ে ব্যৱহাৰ কৰিব পাৰে টু কুৱেশ্যন দা গভৰ্ণমেণ্ট ওকে excluding ministers private members means 543 minus the ministers আৰু ইয়াতে 245 minus the ministers এটা মোশন আছে এটো হৈছে ক্লোজাৰ মোশন কোনে মুভ কৰে মই এগেন কৈছো এইটা প্ৰত্যেকটোৱে এটা ইনস্ট্ৰুমেন্ট যেটো আপুনি যদি এমপি হয় আপোনাৰ হাতত এইটা অস্ত্ৰ আছে গম পাইছে না সো এইটো অস্ত্ৰ কেনেকুৱা এইটো হৈছে যে কিবা এটা ডিবেট চলি আছে সাপোজ হাউসত তেতিয়া হলে আপুনি ভাবিলে যে নাই এতিয়াই এইটো ডিবেটটো ষ্টপ কৰিব লাগে আৰু ইট শুড বি ভোটেড আপন মানে আমি আৰু ডিবেট দৰকাৰ নাই এইটো টপিকৰ ওপৰত তেতিয়া আপুনি proposal to দিব পাৰে you can move a closer motion to the presiding officer PO আৰু তেওঁ ডিসাইড কৰিব ওকে কৰো নে নকৰো ওকে তেওঁ যদি একসেপ্ট কৰে দেন ইটস ওকে আৰু ক্লোজাৰ মোশনো কেটামান টাইপৰ আছে ধৰক সিম্পল ক্লোজাৰ মানে আপোনাৰ সব বস্তু ডিসকাস হৈছে এটা ক্লোজাৰ হ'ব বা ক্লোজাৰ বাই সিম্পল ক্লোজাৰ আছে তাৰ পিছত আছে ধৰক আপোনাৰ ক্লোজাৰ বাই compartment মানে এটা বিল সাপোজ ইমান ডাঙৰ সো এনেকে আমি ভগাইলো বিলটো এটা কম্পাৰ্টমেন্ট এটো একেলগে কৰি এটো ক্লোজ কৰিলো এটো কৰি ক্লোজ কৰিলো ঠিক আছে তাৰ পিছত এটা আছে আপোনাৰ কয় কেংগাৰু ক্লোজাৰ কৰে কেংগাৰু ক্লোজাৰ মানে কেংগাৰু কেনেকে দৌৰে দেখিছে নহয় এই জপিয়ে এইখিনি এটো কৰিলে সিলেক্টিভলি আৰু মানে ইটো পিছত ইটো এনে কৰিলে তাৰপিছত যেটো মানে আজিকালি খুব হয় আজিকালি মানে কি not in only in this government UPA to টাইমটো হৈছিলে গিলোটিন ক্লোজাৰ গিলোটিন মানে কি জানে ন গিলোটিন শব্দটো ক'ত ইউজ হৈছিলে প্ৰথম কোনে ক'ব পাৰিব কক गले दबाना नहीं गला उड़ा देना Windham Botakor is right. More question to is France Revolution. French Revolution. ঠিক আছে তাতে গুইলেটিন বুলি এটা মানুহ আছিল তেওঁ নামৰাদি হল মানে এটা ইনস্ট্ৰুমেন্ট আৱিষ্কাৰ কৰিছিল এটা মানুহটো এনেকে ঘুমাই দিয়ে ইয়াতে ব্লেড এখন থাকে ব্লেডটো পৰি যায় একদম ক্লিন মানে ডেট হয় মানে খাষ্টলি আৰু এটা মানে সেইটো সময়ত মানে আৰু এনেকুৱা টাইপৰে পানিশমেন্ট আছিল সো গিলোটিন ক্লোজাৰ মানে কি হয় যে আপুনি কিছুমান পইণ্ট ডিসকাসে কৰা নাই
এটা বিলৰ বা এটা ইস্যুৰ হোৱাট এভাৰ মানে ডিছকাশ্যন ইজ গোয়িং অন, ইউ জাষ্ট ক্লোজ ইট। অ'কে, আপুনি জাষ্ট ষ্টপ কৰি দিছে, সেইটো যদি হয় সেইটোক কয় গিলেটিন ক্ল'জাৰ, ঠিক আছে। চ' এইটো এটা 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 অস্ত্ৰ হয় টু ইম্পেক্ট দ্য লেজিছলেটিভ প্ৰচেছ ইফ ইউ আৰ এন এম পি, ঠিক আছে। ক্ল'জাৰ মোশ্যন মানে কি, that is a device to cut short the debate on a matter before the house. Abrupt closure type, yeah, abrupt. মানে abrupt in a way ki you don't discuss the points, you just close it. এনেকেতো আমাৰ ফাৰ্ম বিলখন গিলোটিন হৈ গৈছিলে তেতিয়া পাছ হৈছিলে, যে 3টা বিল যে পাছ হৈছিলে ন, দ্য 3 ফাৰ্ম বিলছ গিলোটিন ক্ল'জাৰে হৈছিলে। তেনেকে আপোনাৰ আৰু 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 এটা আছিলে এনেকুৱা বিল একেদিনে ইন্ট্ৰডিউচ হৈছিলে, EWS ৰিজাৰ্ভেশ্যনৰ। এইটো EWS reservation was 103rd constitutional amendment that was introduced on the same day, discussed on the same day, passed on the same day. আপুনি চিন্তা কৰক, কমিটি একো নাই, ইমান ইম্পৰ্টেণ্ট মেটাৰ এটা, নো ডিছকাশ্যন, নাথিং। এতিয়া আৰু হৈছিল আৰু মানে হ'ব প্ৰচিডিউৰেলি কাৰেক্ট, বাট মে বি মানে something to be desired. Next is privilege motion. Privilege মানে কি? প্ৰিভিলেজ শব্দটো ইংৰাজী প্ৰিভিলেজ শব্দটোৰ অৰ্থটো কি? সন্মান, হয় নাই? তো যেতিয়া এনি এম পি পাৰ্লিয়ামেণ্টৰ কিছুমান প্ৰিভিলেজেছ আছে, যে কি পাৰ্লিয়ামেণ্টাৰী প্ৰিভিলেজেছ আছে। একচুৱেলি এইটো কনষ্টিটিউচনেল প্ৰভিজনো আছে, আৰ্টিকল 105ত আছে, হয়নে? প্ৰিভিলেজেছ আৰ ডেল্ট ইন আৰ্টিকল 105, ইজ ইট কাৰেক্ট? বেলেগ এখন চাই পেলাই এবাৰ চাই লওঁ ৰ'ব। 105. Yes. So privileges basically to protect the sanctity, dignity of the house. যে মানে কিছুমান said and unsaid rules আছে, কিছুমান একচুৱেলি আনডিফাইন্ড হয় প্ৰিভিলেজেছ বিলাক। এগেইন মই যেনেকে আপোনাক কৈছিলো অফিচ অফ প্ৰফিটৰ ক্ষেত্ৰত যিহেতু ডিফাইন নাই, চ' এনিথিং কেন বি প্ৰিভিলেজেছ। অফিচ অফ প্ৰফিটৰ নিচিনাই কথাটো, অলপ প্ৰিভিলেজৰ কথাটো মনত আছে নাই? অফিচ অফ প্ৰফিট মনত আছে নাই? পঢ়িছিল যে ডিছকুৱালিফিকেশ্যনৰ ক্ৰাইটেৰিয়া মনত পৰিছে নাই বস্তুবিলাক? Okay. So it is moved by a member when he feels that an MP has committed a breach of privilege of the house. কেনেকে breach? যে যদি কোনোবাই বোলে facts withhold কৰিছে, if some MP has withhold facts, withhold দুটা ইচ্ছা, facts withhold কৰিছে, মিছা কথা কৈছে, so এইটো মানে কি, যে পাৰপাছটো কি, ইউ চেনচিয়ৰ কৰে, ৰিপ্ৰাইমেণ্ট কৰে, এইবিলাক টাৰ্ম শুনিছেনে? যে খং কৰিছে বা মানে হেৰি কৰিছে আৰু মানে মানুহটো যে অ'কে তুমি মিছা কথা কৈছা, তুমি হেৰি কৰিছা, এনেকে খং কৰা আৰু খং কৰি পেলাই মানে তেওঁক যে এইটো কৈছে, অ'কে তুমি যে উল্টা পুল্টা কৰি আছা আমি গম পাইছো দেই, এনেকুৱা। এক্সাম্পল দিয়কচোন, এইটো মই ইয়াত দিয়া নাই। ৰিচেণ্টলি যোৱা বছৰ নিউজত আছিল প্ৰিভিলেজ মোশ্যনটো, কোনোবাই ক'ব পাৰিব নেকি বাৰু কিহৰ কাৰণে নিউজত আছিলে? Anybody? Why privilege motion was in news last year? There was a controversy where hint এটা দি দিওঁ, নহয় ফাৰ্ম বিল নহয়, এই মানুহটোকতো চবেই চিনি পায়, খুব তামাম ইংলিছ কৈছে, বিজেপিৰ কোনোবা এজন নেতা আছিলে, এওঁক দিছিলে আৰু এওঁক দিছিলে। ইছ্যুটো কি আছিলে আমাৰ ফিলাপ কৰিছে নেকি কাৰোবাৰ? ইউজ কৰে ফেচবুক কন্ট্ৰভাৰ্চি এটা হৈছিল যোৱা বছৰ, মনত আছেনে?
নহয় অফিচ অফ প্ৰফিট আছিলে কি লিখিলে গম নাপালো অফিচ অফ প্ৰফিটৰ কথাটো মই বুজাইছিলো যদি কিবা ডাউট আছে ভিডিঅ'ত চাই ল'ব আকৌ এবাৰ Nishikant Dubey, yes, Safiur Rahman is correct. So, ফেচবুক ইছ্যুটো হৈছিলে কি যে এনেই আৰু বেকগ্ৰাউণ্ড অকণমান মানে কৈ দিছো যে ফেচবুকৰ কণ্টেণ্ট বিলাক বা ফেচবুকৰ এলগৰিথম যিটো হয় সেইটোত মানে এইবুলি এলেজ কৰিছিলে শশী থাৰুৰ ৱাজ দ্য চেয়াৰমেন অফ দ্য IT কমিটি এটা আছিলে লোকসভাৰ ইনফৰমেশ্যন টেকনলজি কমিটি চেয়াৰমেন আছিল চ' তেওঁ মানে এইটো এটা মানে ষ্টেপ ল'ব বিচাৰিছিল ফেচবুকৰ এগেইনষ্টে তেওঁ ৱাশ্বিংটন পোষ্টত এটা আৰ্টিকল ওলাইছিলে যে ফেচবুকৰ এলগৰিথম ইজ ছাপৰ্টিং দ্য মেজৰিটেৰিয়ান ভিউ ইন ইণ্ডিয়া বা বিজেপি ভিউটো বেছি ছাপৰ্ট কৰিছে চ' তেতিয়া সেই শশী থাৰুৰে সেইটো লৈ পেলাই যেতিয়া ডিছকাছ কৰাৰ কথা ক'লে তেতিয়া অফক'ৰ্চ বিজেপি অপ'জ কৰিব চ' শশী থাৰুৰে এওঁৰ ওপৰত প্ৰিভিলেজ মোচন হেৰি কৰিলে আৰু এওঁ তেওঁৰ ওপৰত কৰিলে একো নাই জাষ্ট আৰু হেৰি হ'ল আৰু অসমৰ নিউজত আছে জাষ্ট বিকজ নিউজত আছিল কাৰণে মই কথাটো মেনশ্যন কৰিলো কাৰণ এইবিলাক ইনষ্টেঞ্চ মনত থাকিলে তেতিয়া টপিকটো মনত থাকি যায় নহ'লে বহুত ড্ৰাই টাইপ লাগেতো এইবিলাক ফেক্ট ঠিক আছে নেক্সট প্ৰিভিলেজ মোশ্যন হৈ গ'ল আমাৰ নেক্সট মোশ্যন ইজ কল্ড কলিং এটেনশ্যন মোশ্যন কলিং এটেনশ্যন মোশ্যন ঠিক আছে কলিং এটেনশ্যন মোশ্যন কি হয় again here an individual MP in his individual capacity can call the attention of whom of the ministerৰ attention টানিব পাৰিব সৰি শুনিছেনে আমি যে কওঁ সেনেকুৱা টাইপ মানে যে কিবা এটা এনি পাব্লিক ইম্পৰ্টেঞ্চৰ মেটাৰত যদি তেওঁ মানে মিনিষ্টাৰৰ পৰা ৰেছপন্স এটা বিচাৰিছে তেতিয়াহ'লে এইটো দিব পাৰে আৰু মন কৰিবলগীয়া কথা ইয়াতে এই 10-15 দিনৰ নটিচ নালাগে ইয়াত সেই যিদিনাখন তেওঁ কৰিব সেইদিনাখনৰ চিটিঙৰ 10টা বজাৰ আগত কাৰণ 11টা বজাৰ পৰা চিটিং ষ্টাৰ্ট হ'ব চ' 10টা বজাৰ আগত তেওঁ নটিচ এটা দিলে হ'ল ঠিক আছে যে মই এইটোৰ ওপৰত আপোনাৰ এটেনশ্যনটো বা আপোনাৰ অপিনিয়নটো বিচাৰিম ঠিক আছে দেখিছে কিমান মেকানিজিম আছে মিনিষ্টাৰে কৰিব পাৰে কিন্তু আমাৰ কেইজন এমপিয়ে কথা কয় পাৰ্লিয়ামেণ্টত কোনটো মানে দেখিছে আপুনি যে এক্টিভলি এইবিলাক ইউজ কৰা বা এইবিলাক পঢ়া এইবিলাকতো লক্ষ্মীকান্ত বুলি নহয় ন লোকসভা ৱেবছাইটত আছে হয় নাই জানিব লাগে নাই আপোনালোকে যদি পাৰ্লিয়ামেণ্টেৰিয়ান হয় এইবিলাক পঢ়ি যাব দেই ব্যৱহাৰ কৰিব তাৰপিছত নেক্সট আহিলে এইটোৰ পৰা বহুতবাৰ কুৱেশ্যন আহিছে এই মোশ্যনটোৰ পৰা এডজাৰ্ণমেণ্ট মোশ্যন ঠিক আছে এডজাৰ্ণমেণ্ট মানে টাৰ্মিনেট কৰা হয় নে না চ' এইটো এটা প্ৰচিডিউৰ হয় which is available to draw the attention of the government ইয়াতে কোনো ইণ্ডিভিজুৱেল মিনিষ্টাৰ নহয় here we draw the attention of the government and গভৰ্ণমেণ্টৰ কিবা ডিচিশ্যন ক্ৰিটিচাইজো হ'ব কৰিব পাৰি কি ক্ষেত্ৰত কিবা আৰ্জেণ্ট মেটাৰ ইয়াতো সেই কণ্ডিশ্যনটো একেই এনি আৰ্জেণ্ট মেটাৰ প্ৰাইচ ৰাইজ ইনফ্লেশ্যন পেণ্ডেমিক কোভিড মানে এইটো হেল্থ ক্ৰাইচিছ হোৱাট এভাৰ মানে চিগনিফিকেণ্ট মেটাৰ এটা হ'ব লাগিব আৰু এনেকুৱা নহয় যে এইটো ইন্ট্ৰডিউচ হ'লেই যে মানে স্পীকাৰে এডমিট কৰিব কাৰণ এগেইন ইয়াতে আপুনি স্পীকাৰৰ ৰোলটো বা চেয়াৰমেনৰ ৰোলটো চাওক এইবিলাক যি মোশ্যনে নাথাকক এজন এমপিয়েটো ডাইৰেক্টলি গৈ পেলাই মই এডজাৰ্ণমেণ্ট মোশ্যন ফাইল কৰিম বুলি বা মুভ কৰিম বুলি কৰিব নোৱাৰে হি উইল ফাৰ্ষ্ট গিভ এ নটিচ অন দেট ডে অন দেট চেম ডে আৰু সেই নটিচটোৰ ইয়াৰ ক্ষেত্ৰত 50জন মেম্বাৰৰ ছাপৰ্ট লাগিব another 50 members should support it আৰু তেতিয়াহে এইটো মানে এডমিট হ'ব ফৰ মানে ডিছকাশ্যন ইন দ্য হাউচ ঠিক আছে আৰু এই মোশ্যনটোত চিগনিফিকেন্সটো কি দিছ মোশ্যন ইজ এভেইলেবল অনলি টু দ্য লোকসভা এইটো কুৱেশ্যন হৈ যায় এডজাৰ্ণমেণ্ট মোশ্যন অকল লোকসভাত থাকে
বাকি যিকেইটা কলো দুইটা হাউচতে আছে বাট এডজাৰ্ণমেণ্ট মোশ্যন অকল লোকসভাত থাকে কিয় কাৰণটো হৈছে এডজাৰ্ণমেণ্ট মোশ্যনৰ ছিগনিফিকেন্সটো এনেকুৱা যে যদি একচেপ্ট হৈ যায় তেতিয়াহ'লে ইমিডিয়েটলি তাৰ পিছত মানে যদি 11টা বাজক 11:30 বাজক 11:55 হওক কথা নাই ইফ দ্য মোশ্যন ইজ একচেপ্টেড দেন দ্য হাউচ ইজ এডজাৰ্ণড স্পিকাৰে লগালেও হাৰ্টছটো এডজাৰ্ণ কৰি দিয়ে মানে ৰখি গলো আমি কাম চাম চব বন্ধ কৰি দিলো মানে ইমান এটা ইম্পৰ্টেণ্ট বস্তু মানে গম পাইছে নাই চ' এই বস্তুটোৱে মানে কাইণ্ড অফ মানে গভমেণ্টক চেঞ্চিয়ৰ কৰা বুজায় হা গভমেণ্টৰ কোনো এইটো ক্ষেত্ৰত যে এডজাৰ্ণমেণ্ট মোশ্যন পাছ হৈ গ'ল মানে গভমেণ্টে ৰিজাইন কৰিব লাগিব এনেকুৱা কথা নহয় বাট ইট ইজ এ কাইণ্ড অফ চেঞ্চিয়ৰিং যে কি কৰি আছে গভমেণ্টে হা যদি এডজাৰ্ণমেণ্ট মোশ্যন পাছ হৈ গ'ল মানে it's a serious matter that government needs to give attention ঠিক আছে so মনত ৰাখিবলৈ কথা কি যে it is মানে available to draw the attention of the government as a whole not a particular minister প্ৰথম কথা দুই নম্বৰ কথা it is available only to the Lok Sabha হা তিন নম্বৰ কথা অকল এজন মানুহে মুভ কৰিব নোৱাৰে he needs the support of 50 people 4 নম্বৰ কথা যে এইটো মোশন পাস হলে it amounts to censuring of the government so etu mane it's a serious matter okay so hetu karone apol lok sabhar hoy power ase etu available karon again government is responsible to the lok sabha na 75 clause 3 rajya sabha no na is responsible to the কি বুলি আছে পাৰ্লিয়ামেণ্টত ল্যাঙ্গুৱেজটো টু দা কি বুলি আছে লোকসভা বুলি আছে না হাউস অফ দা পিপল বুলি আছে হাউস অফ দা পিপল বুলি আছে মনত ৰাখিব দেই কনফিউজ নহব ইজ ইট ক্লিয়াৰ এডজাৰ্ণমেণ্ট মোশ্যন কাৰোবাৰ কিবা ডাউট আছে কোৱেশ্চন আহিব পাৰে এইটোৰ ওপৰত তো আবার যদি অহা নাই প্ৰিলিমছত এইটোৰ ওপৰত আজি মানুহ কম যে কিয় আগতে 130 40 120 থাকে আজি কি সেটাৰে সবে ৰেষ্ট লৈছে নেকি কিছুমানে আহিব লাগে পঢ়িবলৈ সানডেও পঢ়িব লাগে ৰেষ্ট নাই আৰু যেতিয়ালৈকে সিলেকশ্যন নহয় নেক্সট ইম্পৰ্টেণ্ট মোশ্যন আৰু থেংকফুলি আপোনালোকৰ ৰেকৰ্ড হৈ আছে কাৰণ নহ'লেতো এইবিলাক আকৌ ৰিপিট কৰি থকা মানে এইটো চ' এডজাৰ্ণমেণ্ট মোশ্যন পাছ হয়নে হয় কিন্তু এডমিটে নকৰে এতিয়া স্পিকাৰে আৰু যে পাছ হৈছে আগতে ইনফেক্ট UPA টাইমত লাষ্টত পাছ হৈছিলে আপোনাৰ ইনফ্লেশ্যনৰ কাৰণে আপোনাৰ যদি মনত আছে আপোনালোকে নাজানো তেতিয়া কোনটো ষ্টেজত কলেজত আছিল চাগে মানে 2013 মানৰ কথা বিৰাট বেছি পেট্ৰলৰ হেৰি ৰাইজ হৈছিলে সেই সময়ত এইবিলাক মানে ইনষ্ট্ৰুমেণ্ট ইউজ কৰিছিলে অপজিশ্যন ৱাজ ভেৰি ষ্ট্ৰং এট দ্যাট টাইম Dipanjali Das has a raised hand. What is the problem, Dipanjali Das? Dipanjali Das, kiba doubt ase apni? Yeah, you can type it if you have anything to say, or else we can move. Okay. No issues. So next আমি আহো let's move on. So next আহিলে important motion no confidence motion হা এটো সবে শুনিছে নাই নাই শুনাতে ডাঙৰ কথা হ'ব স্যার কাস্টিং ভোটটো অলপ বুজাই দিব নেকি কৌশিক দেৱনাথ কাস্টিং ভোটটো হৈছে কি যে যেতিয়া আপোনাৰ লোকসভা বা ৰাজ্যসভাত যেতিয়া ভোটিং হয় যদি টাই হৈ যায়
যে কিবা এটা বিল কিবা এটা প্ৰপ'জেলত যদি টাই হৈ গৈছে বোলে মানে সমান সমান ভোটিং হৈ গৈছে তেতিয়া কি কৰে যে প্ৰিচাইডিং অফিচাৰ লোকসভাত কোন হয় স্পিকাৰ ৰাজ্যসভাত কোন হয় চেয়াৰমেন তেওঁলোকৰ এটা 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 ভোট তেওঁলোকে এটা ভোট দিব পাৰে সেই সময়ত সেইটো ভোটক কয় কাষ্টিং ভোট ঠিক আছে হ'ল না দে কেন ব্ৰেক দ্য টাই ব্ৰেকাৰ ক'ত থাকে টেনিছত থাকে ন এইয়া ইয়াতো আছে টাই ব্ৰেকাৰ আমাৰ লোকসভাটো কাষ্টিং ভোট ইজ এ টাই ব্ৰেকাৰ Okay. So moving on, no confidence motion. A motion of no confidence can be moved against the whole Council of Ministers. Prothom point. Whole Council of Ministers to মই COM বুলি লিখিছো হা confuse নহব so এটো গোটেই Council of Ministers against হয় হা আৰু আমাৰ যে মই বাৰে বাৰে কৈ আছো যে প্ৰিন্সিপল অফ কালেক্টিভ ৰেসপন্সিবিলিটি আন্ডাৰ আৰ্টিকল 75 অফ দ্য কনস্টিটিউশন দ্যাট ইজ ৰিয়েলাইজড মানে সেই বস্তুটোৰ একচুয়ালি ৰিয়েলাইজ কেনেকে হয় থ্ৰু দিস মোশন চেক কৰিব পাৰে আপুনি যদি অপজিশনৰ হয় আপুনি গৈ পেলাই যে কনফিডেন্স গভৰ্নমেন্টৰ সাপোৰ্ট আছে নে নাই মেজৰিটি মানে 272 প্লাস হৈ আছে নে নাই লোকসভাত একটু চেক কৰাৰ কাৰণে কালেক্টিভ ৰেসপন্সিবিলিটি টু হেতুৱে হয় যে দে শুড বি এনসাৰেবল টু দা সিহঁতি লোকসভাত সিহঁতৰ মেজৰিটি থাকিব লাগিব তেতিয়াহে এনসাৰেবল হ'ব তেতিয়াহে সিহঁতি ৰেসপন্সিবল হ'ব বিকজ লোকসভাই তেওঁলোকক সাপোৰ্ট কৰে কাৰণে তেওঁলোক আছে মিনিষ্ট্ৰিত so through this device the principle of collective responsibility is realized okay ekdom mane question jodi ahi jay je through which device the principle of collective responsibility is realized number A no confidence motion number B apuna etia jetu pohile adjournment tarpa kiba kibi ditle you mark this একদম মানে বেসিক মানে কি একদম মানে হার্ট এন্ড সোল অফ দ্য কনস্টিটিউশন পঢ়ি আছে এইবিলাক মানে এইবিলাক কথা নাজানিলে মানে গভৰ্নমেন্টৰ ফৰ্মেশনে নহয় এইবিলাক মানে মেইন বস্তু মানে বাকি বস্তু আছে বহুত কথা কিন্তু এইবিলাকো মানে একদম সিগনিফিকেন্ট পার্ট হয় 2 নম্বৰ কথা কি because it is such a মানে significant device so it is available only to Lok Sabha again call only Lok Sabha like the adjournment motion that we just now studied the no confidence motion is also available only to the Lok Sabha or just like adjournment motion it requires support of 50 members okay আৰু ইয়াতে কোনো adjournment motion তো আপুনি কিবা এটা গভৰ্নমেন্টক ক্ৰিটিসাইজ কৰি আছে হা গভৰ্নমেন্টৰ কিবা এটা পলিসি লৈ পেলাই বা কিবা মানে মেটাৰ লৈ পেলাই কৰিছে ইয়াতে কোনো আপুনি মেনশন নকৰিলে হ'ল যে কিহৰ কাৰণে আপুনি জাস্ট আপুনি মানে we are trying to check the মানে strength of the government so ইয়াৰ ৰিজাল্টটো এটো হয় যে যদি এটো এডপ্ট হৈ যায় এই মোশনটো যদি মই আগতে কৈছো না মোশন ইদাৰ এডপ্ট হয় নহলে ৰিজেক্ট হয় so if this motion is adopted then it results into resignation of the council of minister মানে fall resignation of the council of minister মানে তাৰ মানে কি fall of the government তাৰ মানে কি dissolution of the Lok Sabha হ'ব মানে নহয় executive থাকা মানে তো Lok Sabha থাকা existing Lok Sabha তোৰ important significance তো হৈছে যে executive আছে executive যদি নাথাকে তে Lok Sabha legislative meaning নাই because আমাৰ parliamentary democracy তো হেনে কোৱা হয় ন because here executive is embedded in the legislature হয় না বুজিলে ৰিজাইন কৰিব লাগিব অকল এটোৱে মোশন হয় যত যেটো পাস হলে গভৰ্নমেন্টে ৰিজাইন কৰিব লাগিব ঠিক আছে নেক্সট আজিকালি আৰু এটা এটোৰ এনেকুৱা কোনো ৰুলত বা হেৰিত নাই বাট মানে কি হয় এই যেতিয়া মানে হাং পাৰ্লিয়ামেন্ট হয় ন হাং পাৰ্লিয়ামেন্ট মানে বুজি পাইছে না আফটাৰ ইলেকশন নবডি নোজ কোনে গভৰ্নমেন্ট ফৰ্ম কৰিব এনেকুৱাত কি কয় কোৰ্টে কয় গভৰ্ণৰে কয়
যে তোমালোকে মেজৰিটি ফ্লোৰ অফ দ্য হাউচত চেক কৰা, ফ্লোৰ অফ দ্য হাউচত টেষ্ট ইয়ৰ মেজৰিটি, টেষ্ট ইয়ৰ মেজৰিটি, হয় নাই? এইটো কি কয়? এইটোক কয় কনফিডেন্স মোশন। ঠিক আছে, ফ্লোৰ টেষ্ট, বাট ইট ৰিজাল্টস দ্য মোশন ইজ কল্ড কনফিডেন্স মোশন। If it fails, government falls, like the no contest motion. But again, এটো মানে because এটো যেতিয়া হয় মানে গভৰ্ণমেণ্ট অলৰেডি নাই, মানে গভৰ্ণমেণ্ট ফৰ্ম কৰিবলৈ গৈ আছে। সো মানে গভৰ্ণমেণ্ট ফৰ্ম হ'ব নোৱাৰে, এটোৰ মিনিংটো সেইটো। অলৰেডি থাকা গভৰ্ণমেণ্ট এটাৰ কাৰণে নো কনফিডেন্স মোশন আহিব। থকা গভৰ্ণমেণ্টৰ ওপৰত কনফিডেন্স নাই সেইটো কাৰণে, কিন্তু নাই গভৰ্ণমেণ্ট সেইটো কাৰণে কনফিডেন্সৰ কথা। কাৰণ আজিকালি যিটো ইলেক্টৰেল মেণ্ডেটটো মানে ইলেক্টৰেল মেণ্ডেটটো স্কিউড হয় ন, মানে এৰিথমেটিকত চলে ন, পোষ্ট পল এলায়েন্সত চলে ন, হয় নাই? প্ৰিপল এলায়েন্স থাকিব বেলেগ, পোষ্ট পলত আকৌ সেই মানুহটোকে বাদ দি দিব সেইটো পাৰ্টিকে, হয় নাই? এইটো আপোনালোকে চাজেশ্যন দিব পাৰে এণ্টি ডিফেকশ্যনৰ ক্ষেত্ৰত, মানে এলায়েন্সৰ ক্ষেত্ৰতো এণ্টি ডিফেকশ্যন হ'ব লাগে বুলি। কাৰণ এলায়েন্সত এণ্টি ডিফেকশ্যন নালাগে ন, কিন্তু সেইটো একচুৱেলি ইজ এ ফ্ৰড অন দ্য ভোটাৰ না, ইট ইজ অলছ' এ ফ্ৰড অন দ্য ভোটাৰ, হয়নে নহয়? এলায়েন্সটো ব্ৰেক কৰাটো এটা ফ্ৰড হয় ন, পাৰ্টিটো ব্ৰেক কৰাটো যেনেকে ফ্ৰড হয়। চ' এইটো এটা ছাজেশ্যন দিব পাৰে আপোনালোকৰ, এটা ইন'ভেটিভ ছাজেশ্যন এনচাৰত। ঠিক আছে, মই ক'তো লিখা নাই, দিয়া নাই, আপোনালোক যদি মনত থাকে দি দিব পৰীক্ষাত, একো লিখিব মানে সেই পইণ্ট নাহিলে ক'ৰবাত। কিন্তু এইবিলাক টাৰ্ম ইউজ কৰিব হা, মই যিবিলাক ইউজ কৰিছো যে এইবিলাক মানে ভাল লেংগুৱেজ হয়। এইবিলাক লেংগুৱেজ মানে পেপাৰ পত্ৰত পোৱা যায়, বা যদি অৰ্ডিনেৰী বিল এখন LSত পাছ নহয় দেন গভৰ্ণমেণ্টে গভৰ্ণমেণ্টে ৰিজাইন কৰিব লাগিব। অৰিজিনেৰী বিলটো বা মানি বিল এইবিলাক পাছ নোহোৱা কথাই নাই ন। গভৰ্ণমেণ্ট বিল এটা পাছ নহ'ব পাৰে নেকি বাৰু কওকচোন আপুনি? মেজৰিটি আছে কাৰণেতো গভৰ্ণমেণ্টত আছে ন। নো কনফিডেন্সো কি হয়, এইবিলাক এই যেতিয়া কোলিশ্যন গভৰ্ণমেণ্ট থাকে তেতিয়া এইবিলাক কথা আহে। লাষ্ট নো কনফিডেন্স মোশ্যন কেতিয়া হৈছিলে? এই আপোনালোকে নাজানো তেতিয়া কি কৰি আছিলে, এই 123 এগ্ৰিমেণ্ট চাইন হৈছিলে ন USA লগত, ইণ্ডো US নিউক্লিয়াৰ ডিল 2008। মনমোহন সিং প্ৰাইম মিনিষ্টাৰ আছিলে, সি মানে লেফ্ট পাৰ্টিৰ ছাপৰ্ট আছিলে গভৰ্ণমেণ্টত, UPA গভৰ্ণমেণ্টত। তেতিয়া তেওঁ কনফিডেন্স মানে নো কনফিডেন্স মোশ্যন এটা হৈছিল, বাট হি ৱান দ্য নো কনফিডেন্স মোশ্যন, মানে UPA government could prove its majority in the house. Okay, এটা মোশ্যন আছে, বহুত মোশ্যনে আছে, ইমানখিনি মোশ্যনে পঢ়ি আছো। So another motion is called censure motion. Sir, Modi government against the no confidence motion উঠিছিল এবাৰ নেকি? মোদী গভৰ্ণমেণ্টৰ এগেইনষ্টটো মোৰ জানাতো উঠা নাই, কাৰণ তেওঁলোকেতো আউটষ্টেণ্ডিং মেজৰিটি তেওঁলোকৰ নিজৰে। both the times BJP has single-handedly won মানে more seats না, সাবষ্টেন্সিয়েল এমাউণ্ট অফ চিটছ, আৰু দুই এটা পাৰ্টি ল'লে হয়। এইবিলাক মানে আপোনাৰ যেতিয়া একদম মানে ৱেফাৰ থিন মেজৰিটি এটা শুনিছে নাই, এটা শব্দ, এইবিলাক শব্দ ক'ৰবাত ইউজ কৰিবচোন। ৱেফাৰ থিন মেজৰিটি বুলি কয়। ৱেফাৰ থিন মেজৰিটি মানে কি? ৱেফাৰ খাই নাই? ৱেফাৰ যে এটা বিস্কুট টাইপ, চকলেট বিস্কুট মিক্স এটা থাকে, ৱেফাৰ একদম মানে পাতল খাই যে। চ' সেইটোৰ নিচিনা যেতিয়া মেজৰিটি থাকে মানে, গম পাইছেনে? সেই তেনেকুৱাত এইবিলাক মানে ডিভাইচ ইউজ হয়। এতিয়াতো আৰু ইট ইজ লাইক হাৰ্ড আইৰণ টাইপ মানে মেজৰিটি হৈ আছে বিজেপিৰ। Again, now coming to the next topic, that is censure motion. So unlike the no confidence motion, it requires specific reason. Okay, নো কনফিডেন্স মোশ্যনত মই আপোনাক কৈছো যে কোনো স্পেচিফিক ৰিজন দিব নালাগে।
সে কেলে নো কনফিডেন্স আপুনি মোশন মুভ কৰিছে বাট হিয়াৰ ইন সেন্সিয়ৰ মোশন বিকজ ইউ আৰ সেন্সিয়ৰিং সেন্সিয়ৰিং কৰা মানে কি আমি কিবা এটাত মানে প্ৰশ্ন কৰিছো কুৱেশ্যন কৰিছো যে এইটো ঠিক হোৱা নাই ঠিক আছে তেতিয়া সেইটো কিবা এটা স্পেচিফিক কুৱেশ্যনত হ'বতো কিবা এটা স্পেচিফিক ৰিজনৰ কাৰণে হ'বতো চ' এইটো এগেইনষ্ট এটা ইণ্ডিভিজুৱেল এমপিৰ কাৰণে মুভ হ'ব পাৰে চৰি ইণ্ডিভিজুৱেল এমপি নহয় ইণ্ডিভিজুৱেল মিনিষ্টাৰৰ কাৰণে হ'ব পাৰে বা কোনোবা গ্ৰুপ অফ মিনিষ্টাৰৰ কাৰণে হ'ব পাৰে বা হোল কাউন্সিল অফ মিনিষ্টাৰ এগেইনষ্টটো হ'ব ঠিক আছে এইটো এটা চেন্সিয়ৰ হয় ইট ইজ চেন্সিয়ৰিং দ্য গভৰ্ণমেণ্ট censoring a minister or censoring a group of minister so কোনবা পলিচিজৰ কাৰণে তেওঁলোকৰ কিছুমান পলিচি বা কিছুমান একচনৰ কাৰণে they can be censored okay so মনত ৰাখিবলৈ কথা এইটো যে এইটো যদি পাছ হৈ যায় দেন কাউন্সিল অফ মিনিষ্টাৰে ৰিজাইন কৰিব নালাগে এইটো জাষ্ট মানে তেওঁলোকক কুৱেশ্যন কৰা হৈছে এগেইন এইটো এটা গুড থিং ইয়াতে এগেইন আপোনাৰ মানে এক্ৰছ পাৰ্টি লাইন আপুনি মানে ভোট দিব পাৰে কাৰণ তেতিয়া ইয়াতো আপোনাৰ হেৰি নাই ন গভৰ্ণমেণ্ট ফল হোৱাৰ সেই কথা নাই যদি কোনোবা বোলে বিজেপিৰ মানুহেও যদি কিবা পলিচি অপ'জ কৰিছে বা ভাল লগা নাই তেওঁ মানে এইটোত চেঞ্চৰ মোচন দিব পাৰে বাট জেনেৰেলি আমি নেদেখোঁ সিমানটো আৰু মেচিয়ৰ্ড হোৱা নাই আমাৰ ডেমক্ৰেচি যে মানে উইদিন দ্য পাৰ্টি অলছ' মানে অপ'জ কৰিব কোনোবাই ইউএছত দেখা যায় আপোনালোকে যদি ইউএছ মানে কি পেপাৰ চেপাৰ পঢ়ি থাকে তেতিয়া কেতিয়াবা দেখা পাব ডেমক্ৰেট পাৰ্টি বা ৰিপাব্লিকান পাৰ্টিটো বহুতবাৰ মানে হাউচ অফ ৰিপ্ৰেজেণ্টেটিভত ট্ৰাম্পৰ ডিচিশ্যন ৰিপাব্লিকান পাৰ্টিৰ মানুহে অপ'জ কৰিছিল মানে চেন্সিয়ৰ মোচনত মানে ট্ৰাম্পৰ এগেইনষ্টে ভোট দিছিলে বাট তাতেতো প্ৰেচিডেঞ্চিয়েল ফৰ্ম গভৰ্ণমেণ্ট চ' দেয়াৰ ইট ইজ নট ৰেছপনচিবল চ' ইট ডাজেণ্ট এফেক্ট বাট কৈছো যে ডেমক্ৰেচি যেতিয়া মেচিয়ৰ হ'ব এইবিলাকো দেখা পাব এতিয়াতো আৰু আগৰ গৰু যেনি যায় পিছৰ গৰু সেইফালে যায় হয়নে নহয় কিবা ভুল কৈছো নেকি again another motion another device available to the MP okay কিছুমান আছে বহুত আছে বৰ লাগিছে নি বহি পেলাই I'm trying to make it as interesting as possible but there are limitations of certain subjects history কাহানী চাহানী কৈ পেলাই মানুহে ৰখাল বনাই থাকে কিন্তু পলিটিকেল সায়েন্স হওক বা মানে কনষ্টিটিউশ্যন হওক তাতে আৰু আপুনি কি সানিব আৰু ৰখ দৰকাৰ নাই দেখোন পৰীক্ষা পাছ কৰিব লাগে তেতিয়া we have to finish it motion of thanks to the president's address so এইটো এটা মোশন হয় so আমাৰ কনষ্টিটিউশ্যনতে আছে যে প্ৰেসিডেন্টে being the part of as he is the part of the parliament as he is part of the parliament he will address both the houses assembled together both houses together কেতিয়া কৰিব এবাৰ কৰিব after each general election হোৱাৰ পিছত যেটো প্ৰথম সেশন হ'ব after each general election আৰু before start of the first session every year মানে that is মানে budget session এটা বাজেট সেশন হোৱাৰ সময়তে আপোনালোকে নিউজত এটো পাব motion of thanks প্ৰেসিডেন্টে দিছে তো ঠিক আছে এখানে it's clear up to this the motion of thanks কি এটা মানে এই সেন্টেন্সটো গুটেটো পঢ়ি যাওকচোন motion of thanks to the president's address তাৰ মানে প্ৰেসিডেন্টে এড্ৰেছ দিব সেই এড্ৰেছটো এটা motion of thanks হাউসে দিব
So a motion of thanks to house or কাম president address to president or কাম so president or address to house এ thanks দিব ঠিক আছে through a motion ঠিক আছে এতিয়া এই বস্তু দুইটা হাউসতে পাস হ'ব লাগিব আৰু এটো ইমানে ইম্পৰ্টেন্ট হয় এটো পাস নোহোৱা মানে লাইক এ নো কনফিডেন্স মোশন নিচিনা বুজিছা নাই এই এড্ৰেছটো যে প্ৰেচিডেণ্টে দিয়ে এতিয়া ধৰক প্ৰণৱ মুখাৰ্জী যেতিয়া প্ৰেচিডেণ্ট আছিলে he was a member of IMC originally but during the NDA government he was the president so তেওঁতো একদম পুৰা বিজেপি ভাল ভাল কৈ আছিলে কিয় কৈ আছিলে মানে বিজেপি ভাল মানে কি পলিচিছ বিলাক প্ৰিচেট কৰি আছিলে কিয় কৈ আছিলে কৈ থকাৰ কাৰণটো হৈছে যে এই যে এড্ৰেছটো this is drafted by government president draft নকৰে গভৰ্ণমেণ্টৰ যিবিলাক ব্ৰড পলিচিজ আছে সেইবিলাক কয় প্ৰেচিডেণ্টে যদি পাৰ্চনেলি অপোজো কৰে বা তেওঁৰ চইচো নাই বাট মনত থাকিব আৰ্টিকল 51 and 52 head of the executive is president so government or head to president hoy so government or jitu mane policy plan whatever its mane broad goals by agenda ki hoy legislative agenda ki hoy se ki bills anibo ha bole citizenship amendment act anim NRC anim ha এটা পর জিবিলাক এজেন্ডা থাকিব হা এজেন্ডা মানে কি ভবিষ্যতত আমাৰ কি কৰাৰ প্ল্যান মানে তো এইবিলাক প্ৰেসিডেন্টৰ এড্ৰেছত থাকিব তাৰ পিছত দুইটা হাউসত এই এড্ৰেছটো ডিসকাস হ'ব ঠিক আছে আৰু এই ডিসকাশনটোত ইম্পৰ্টেন্ট কথা প্ৰাইম মিনিষ্টাৰে ৰেসপন্ড কৰিব লাগিব তাত যদি কোনোবা কোৱেশ্চন কৰে প্ৰাইম মিনিষ্টাৰ উইল ৰেসপন্ড ঠিক আছে প্ৰাইম মিনিষ্টাৰ এটা ৰেসপন্স দিব এইটো আৰু এটা ইম্পৰ্টেন্ট কথা এই যেতিয়া এই মানে মোশন অফ থ্যাঙ্কস অর মোশনটো চলি থাকিব তেতিয়া এনি এমপি ক্যান মুভ amendment move কৰিব পাৰিব যে না এটো বস্তু এনেকে নহয় এনেকে এটোহে হ'ব লাগে amendment মানে তো বুজি পায় চেঞ্জ এটা হা সো মোশন অফ থ্যাঙ্কসত চেঞ্জ আনিব পাৰে আৰু হেতু যদি ভোট হৈ পেলাই যদি হেতু মানি লয় দেন দ্যাট amendment is established in that motion of thanks এটা ইম্পৰ্টেন্ট কথা এটো যে যদি ৰাজ্যসভাত amendment হৈছে motion of thanks তেতিয়া হলে government need not resign but যদি লোকসভাত যদি motion of thanks amendment হৈছে আৰু এটো পাস হৈছে তেতিয়া হলে that is treated as a no confidence motion so এটোৰ significance টো আপোনালোকে বুজি পাইছে নে না আকৌ এবাৰ কম again please okay I will কৈ আছো যে প্ৰথমতে প্ৰেসিডেন্টে এড্ৰেছ এটা দিব ঠিক আছে কেতিয়া দিব এটোটো গম পাইছে যে এটা জেনাৰেল ইলেকশন এভৰি ইলেকশন হোৱাৰ পিছৰ প্ৰথম সেশনটো হেতু বাজেট সেশন নহব পাৰে ইলেকশন যদি এপ্ৰিল মে হয় তেতিয়ালে মনসুন সেশন হ'ব হেতু সো হেতু টাইমত প্ৰেসিডেন্টে দিব আৰু এভৰি ইয়াৰ ষ্টাৰ্টিংত প্ৰেসিডেন্টে এটা এড্ৰেছ দিব ঠিক আছে এখিনলৈকে নেক্সট ইম্পৰ্টেন্ট কথাটো হল কি এই এড্ৰেছটো কোনে প্ৰিপেয়াৰ কৰিব দিস ইজ ড্ৰাফটেড বাই গভৰ্ণমেণ্ট ওকে নেক্সট ইম্পৰ্টেন্ট কথা এই এড্ৰেছটোত যে কি থাকিব গভৰ্ণমেণ্টৰ যেটো পলিসি এজেন্ডা whatever policy it proposes whatever legislative business তেওঁলোকে legislations কি আনিব বিচাৰিছে কি legislation মানে law কি law আনিব বিচাৰিছে এইবিলাক থাকিব ঠিক আছে সো এইবিলাকৰ প্ৰেসিডেন্টে এড্ৰেছ দিয়াৰ পিছত দুইটা হাউসত মানে লোকসভাটো এটো ডিসকাস হ'ব ৰাজ্যসভাটো এটো ডিসকাস হ'ব মোশন অফ থ্যাঙ্কস সরি প্রেসিডেন্ট এড্ৰেছটো আৰু
এইটো ডিসকাশন হৈ পেলাই যেতিয়া হেতু লোকসভা ৰাজ্যসভাত বেলেগে পাছ হ'ব হেতু তেওঁলোকে এই বুলি ক'ব যে দিস ইজ এ মোশন অফ থ্যাঙ্কস প্রেসিডেন্ট অফ থ্যাঙ্কস দিছে তেওঁ এড্ৰেছ কৰাৰ কাৰণে দুইটাতে মোশন অফ থ্যাঙ্কস হিচাপে পাছ হ'ব ঠিক আছে এইখিনিলৈকেতো ধুনীয়াকে হেল্ল' হাই মানে ভদ্ৰ টাইপে লাগিছে গোটেই প্ৰচেছটো বাট প্ৰব্লেমটো এইখিনিতে যে এই যে মোশন অফ থ্যাঙ্কসটো সৰি প্ৰেসিডেন্ট এড্ৰেছটো যে হ'ল এইটো লোকসভাত এইটোৰ ওপৰত ডিবেট হ'ব হা ইয়াত মানুহে ক'ব যে নহয় এইটো গভৰ্ণমেণ্টে এইটো পলিচিটো ভুল এইটো কৰিব নালাগে এইটো চেঞ্জ কৰক এইটো ৰেছপন্স কৰিব কোনে ৰেছপন্স কৰিব প্ৰাইম মিনিষ্টাৰে ঠিক আছে আৰু তেতিয়া যদি কোনোবা এমপিয়ে যদি কিবা এটা এমেণ্ডমেণ্ট প্ৰপ'জ কৰে ঠিক আছে এমেণ্ডমেণ্ট এটা প্ৰপ'জ কৰিছে মুভ কৰিছে এইটো যদি লোকসভাত পাছ হৈ যায় এইটো এমেণ্ডমেণ্ট এইটো এটা হাইপথেটিকেল চিনাৰিঅ' এইটো এটা মই হাইপথেটিকেল কিয় কৈছো এইটো ৰিয়েলটো নহয় কাৰণ পিএম কিয় হৈছে কাৰণ গোটেই লোকসভাৰ ওপৰত কণ্ট্ৰল আছে কাৰণেতো পিএম হৈছেতো চ' এইটো এটা হাইপথেটিকেল চিনাৰিঅ' যদি হাইপথেটিকেল মানে কি যে এটা ইমেজিনাৰী চিটুৱেশ্যন যে মোশন অফ থ্যাঙ্কস পাছ হৈছে আৰু এমেণ্ডমেণ্ট এটা লোকসভাতে হৈ গৈছে নহয় এতিয়াও নহয় একচুৱেলি কাৰণ সেনেকে ডিজাইনে নহয় আমাৰ পলিটিক্স কিন্তু যদি লোকসভাত এমেণ্ডমেণ্ট পাছ হৈ যায় মোশন অফ থ্যাঙ্কসত দেন দ্যাট উইল বি ইকুইভেলেণ্ট টু নো কনফিডেন্স মোশন কিন্তু ইয়াতে এমেণ্ডমেণ্ট পাছ হ'ব পাৰে আপোনালোকে যদি নিউজ পেপাৰ পঢ়ি আছিল লাষ্ট 2 বছৰ ধৰি মোশন অফ থ্যাঙ্কসত ৰাজ্যসভাত এমেণ্ডমেণ্ট পাছ হৈছে ঠিক আছে ফাৰ্ম বিলৰ ক্ষেত্ৰত গভৰ্ণমেণ্টক ক্ৰিটিচাইজ কৰিছে হা CA ক্ষেত্ৰত ক্ৰিটিচাইজ কৰিছে কাৰণ আপোনালোকে ৰাজ্যসভাত I think 2 years মান আগলৈকে মানে Congress had significant number and other parties also had significant number out of 245 so they could pass amendments motion of thanks to clear hol na motion of thanks no confidence motion adjournment motion এগুলো important হয় to LS no ৰাজ্যসভা এমেণ্ডমেণ্ট এইটো একেলগে বিল বা এক্ট নহয় এইটো কোনো লেজিসলেটিভ প্ৰচিডিউৰ নহয় এইটো এটা আইন এখন বনিবলৈ গৈ থকা নাই নহয় এইটো হৈছে কি বেসিক্যালি প্ৰধানমন্ত্ৰীয়ে প্ৰেসিডেন্টে এটা এড্ৰেছ কৰিছে সেই এড্ৰেছটো দুইটা হাউসত বেলেগকে পাছ হ'ব লাগে আৰু পাছ হৈ যায় সেইটো হৈ পেলাই আকৌ প্ৰেসিডেন্টৰ এসেন্ট লৈ পেলাই এক্ট নহয়তো সো এমেণ্ডমেণ্টটো ইয়াত with amendment goise what without amendment goise this is not a legislative process it is a motion it is a expression of the house বুজি পাইছে ডিফারেন্স টু that amendment হল বুলি যে এক্ট হৈ যাব হেনকুৱা কথা নহয় মানে জাস্ট with amendment it pass হৈছে তাৰপিছত তো হয়তো প্ৰেসিডেন্টত এক্ট হ'বলৈ নাযায় ন এটো এটা মোশন পাস হ'ব লাগে ইনকিনি কাটনিয়াৰ it's clear good let's climb further আমি এতিয়া মানে কিমান এটা যদি পাৰ্লিমেন্ট চ্যাপ্টাৰটো ইমানটো হয় ন এ পইণ্ট এ আৰু এটো যদি এন্ড হয় আমি মানে কেনেকে গৈ আছো এতিয়া মানে ইমানটো পাইছোগে পিক পাইছোগে আৰু লাহে নামি বেছি নাই মানে এটা শেষ হ'বলৈ সো আপোনালোকে আৰু এইখিনি কনসেন্ট্ৰেট কৰি থাকক ভালকে আমাৰ একদম মানে শেষ সময় হৈছে আৰু বেছি নাই আৰু ভাল বস্তুবিলাক তো গম পাইছে দৰকাৰী বস্তুবিলাক কাৰণ ইয়াতে মানে প্ৰিলিমছত টাৰ্মছ বিলাকৰ ওপৰত কোৱেশ্চন অহাৰ পুৰা সম্ভাৱনা থাকে নেক্সট টাৰ্ম ইজ point of order motions are under the rules of procedure motions মানে কথাটো এটোৱে যে এটো এটা মানে কেনেকুৱা হয় যে মানে এটা vocabulary হয় ওকে motions of resolution of এইবিলাক vocabulary ইউজ কৰে যে আমি কিবা এটা আমি নরমাল আমাৰ ভাষাটো আমিটো কিছুমান মানে ইনকনসিস্টেন্ট হও ন আমি একটা কথাকে এবাৰ এটা টাইপত কম আনটা টাইপত বেলেগ টাইপত কম একটা কথাকে কিন্তু পাৰ্লিমেন্টাৰী প্ৰচিডিউৰটো বস্তুবিলাক এটা সিস্টেমত হ'ব লাগিব তো কাৰণ এইবিলাকটো ৰেকৰ্ডেড হ'ব হ্যাঁ সো এটো কাৰণে whatever decision house takes it is expressed in the form of motion bill
এক্টৰ ক্ষেত্ৰত ক'ব যে বিল ইজ মুভড, তাততো মোশ্যন ইজ মুভড নকয়। নেক্সট কামছ পইণ্ট অফ অৰ্ডাৰ। পইণ্ট অফ অৰ্ডাৰ কি হয়? এনি মেম্বাৰ can raise a point of order. They can raise a point of order. Raise. Okay? Point of order. So point of order কেতিয়াবা কৈ থাকে আপুনি শুনিবচোন। মানে কিহৰ কাৰণে কয় বেসিক্যালি এমপিস বিলাকে কয় যে they try to draw the attention of the presiding officer কি proceedings of the house do not follow the normal rules of procedure. যদি কোনোবা এজন এমপিয়ে কিবা এটা ভাষণ দি আছে বা কিবা এটা কথা কৈ আছে বা প্ৰশ্ন সুধি আছে, সো এইটো ৰুলিং পাৰ্টিও আনিব পাৰে, অপজিশ্যন পাৰ্টিও আনিব পাৰে। যদি এওঁ ফিল কৰিছে যে এওঁ যিটো ষ্টেটমেণ্ট দি আছে দিছ ইজ not in accordance with the proceedings of the house, it is not following the normal rules, then এওঁ কি ক'ব? এই বন্ধ কৰক, মনৰ কথা এনেকে নকয়। তেওঁ ক'ব যে sir, I raise a point of order. That is how they should say. But nowadays they raise মানে chairs also. Point of order to পিছৰ কথা বহুত মানে এছেম্বলিজ হয়, পাৰ্লিয়ামেণ্টত এটলিষ্ট সেইবিলাক হোৱা নাই, কিন্তু বহুত এছেম্বলিটোতো আৰু ৰাকাছ ক্ৰিয়েট হয় ন বহুত। মানে যদি প্ৰিচাইডিং অফিচাৰে এডমিট কৰে পইণ্ট অফ অৰ্ডাৰ, তেতিয়াহ'লে ডিছকাশ্যন অভাৰ, মানে সেইটোৰ ওপৰত এটেন্স, তাত ডিবেট নহয় যে অ'কে এইটো পইণ্ট অফ অৰ্ডাৰ হয় নে নহয়, এনেকুৱা নহয়। তেওঁ ডাইৰেক্টলি ৰুল ৰেফাৰ কৰিব, ছাৰ প্লিজ ৰেফাৰ টু ৰুল আমুক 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 যে এইটো পইণ্ট অফ অৰ্ডাৰ হৈছে। তেতিয়া প্ৰিচাইডিং অফিচাৰে চাব যে অ'কে ৰুলত এইটো হৈছে নেকি, পইণ্ট অফ অৰ্ডাৰ, ষ্টপ। বুজি পালে? নেক্সট আমি আহিম এটা ডিভাইচ, এই ডিভাইচটোৰ নাম মানে এটা ডিভাইচ, এইটোক কয় নটিচ মেনশ্যন, লোকসভাত কয়, আৰু স্পেচিয়েল মেনশ্যন কয় ৰাজ্যসভাত। ঠিক আছে, দুইটা একেই বস্তু। কেতিয়াবা এইটো ক্ষেত্ৰত আপুনি নটিচ মেনশ্যন নাপায়, ৰুল 377 বুলি পাই যাব পাৰে। 377 লোকসভাত, আৰু এইটো স্পেচিয়েল মেনশ্যন। ঠিক আছে, মনত নালাগে, ইমান প্ৰয়োজন নাই মনত ৰখাটো ৰুলটো। ঠিক আছে, এতিয়া আমি আহো কি হয় একচুৱেলি। চ' বেচিকেলি যেতিয়া মানে মই আপোনালোকক কৈছিলো মনত আছে যদি কুৱেশ্যন আৱাৰ 0 আৱাৰ আৰু কুৱেশ্যন আৱাৰৰ এইখিনি কুৱেশ্যন আৱাৰ যেতিয়া হয় তেতিয়া মই কৈছিলো যে যিবিলাক বিলছ পেপাৰ্ছ এইবিলাক মানে লে দ্য পেপাৰ্ছ না, ৰিপৰ্ট এইবিলাক হয় নে? এইবিলাক পিছত কুৱেশ্যন আৱাৰতে লেইং পেপাৰ হৈ গ'ল, ৰিপৰ্টছ দিলে, ইন্ট্ৰডিউচ বিল কি বিল ইন্ট্ৰডিউচ কৰিব আছে সেইবিলাক দিলে। ঠিক আছে, তেতিয়া যদি কিবা এটা ইছ্যুৰ ওপৰত আমি কুৱেশ্যন আৱাৰত বা যিবিলাক মানে কুৱেশ্যন আৱাৰত যিবিলাক আপোনাৰ কুৱেশ্যনছ মানে হেৰি থাকে, ফৰ্মেট থাকে, মানে ষ্টাৰ্ট আনষ্টাৰ্টত ৰেজ কৰিব নোৱাৰো, শ্বৰ্ট নটিচ কুৱেশ্যনত ৰেজ কৰিব নোৱাৰো, কলিং এটেনশ্যন মোশ্যনত নোৱাৰো, তেতিয়াহ'লে এইবিলাক যদি ক'তোৱে আমি ৰেজ কৰিব নোৱাৰো, দেন স্পীকাৰক আমি পাৰ্মিশ্যন লৈ যে আমি এইটো নটিচ মেনশ্যন বা স্পেচিয়েল মেনশ্যন বুলি ক'ব পাৰোঁ। যদি ৰাজ্যসভাত হয় আমি স্পেচিয়েল মেনশ্যনৰ আণ্ডাৰত সেইটো কৰিম, নহয় নটিচ মেনশ্যন। এইটো মানে কাইণ্ড অফ মানে ৰেচিডিউৰী পাৱাৰ যেনেকুৱা থাকে ন, ক'তো নথাকিলে কি হ'ব সেনেকুৱা থাকে। এই লাষ্ট এতিয়া আমাৰ কোনটো লোকসভা চলি আছে? 17 লোকসভা। এইবিলাক মনত আছে ন? এইটো জানো লাষ্ট 16 লোকসভাত মানে আপোনাৰ বহুতকেইটা মেটাৰ স্পেচিয়েল মেনশ্যনত ৰেইজ হৈছিল, যেনেকে মানে ছেটিং আপ অফ স্কুলছ, ছেটিং আপ অফ ৰেলৱে লাইনছ, এইবিলাকৰ লৈ পেলাই মানে সেইবিলাক মানে ক'ত কোনটো জেগাত বা কোনটো ডিভাইচ ইউজ কৰি পেলাই সেইবিলাক কুৱেশ্যন কৰিব এম পিয়ে, তো তেতিয়া নটিচ মেনশ্যনত কৰিছিলে। মনত ৰাখিবলগীয়া পৰীক্ষাৰ কাৰণে এইটোৱে যে নটিচ মেনশ্যন মানে কি, যে যেতিয়া কোনো বেলেগ ডিভাইচৰ থ্ৰু দি আপুনি এটা ইছ্যু ৰেইজ কৰিব নোৱাৰে, দেন ইউ কেন ৰেইজ দেট মেটাৰ থ্ৰু নটিচ মেনশ্যন। ইজ ইট ক্লিয়াৰ?
Now comes এতিয়া আহিলে নতুন আৰু এটা বস্তু আহিলে মানে আৰু এটা ডিভাইচ আহিলে এইটোক কয় হাফ এন আৱাৰ ডিছকাশ্যন বুলি কয় এইবিলাক কাৰণে এই চেপ্টাৰটো কেতিয়াও কমপ্লিট নহয় ইমানে বেছি মানে ফেক্টছ আছে কিন্তু অকণমান চাই জানি ল'ব লাগিব মই মানে নোটছত মানে বস্তুবিলাক শ্ৰিংক কৰি দিছোঁ গোটেইখন মানে দিয়া নাই আৰু যাতে মানে এটলিষ্ট চকু ফুৰাই আপোনালোকৰ মানে ৰেলিভেণ্ট কথাটো চাই যাব পাৰে হাফ এন আৱাৰ ডিছকাশ্যন আছে হাফ এন আৱাৰ ডিছকাশ্যন মানে কি চ' যেতিয়া এজন এম পিয়ে ষ্টাৰ্ট বা আনষ্টাৰ্ট কুৱেশ্যন এটা সুধিলে হা তেতিয়া তাৰপিছতো ছাপ্লিমেণ্টাৰী কুৱেশ্যন সুধিব পাৰে কিন্তু ছাপ'জ মানে সেইটোৰ ওপৰত যদি কুৱেশ্যন নকৰি যদি তেওঁ ডিছকাশ্যন কৰিব বিচাৰিছে কাৰণ বিকজ সেই মেটাৰটোৰ ফাৰ্ডাৰ এক্সপ্লেনেশ্যন লাগে হা তেতিয়াহ'লে হাফ এন আৱাৰ ডিছকাশ্যন স্পীকাৰক এপ্লাই মানে মুভ কৰিব পাৰে স্পীকাৰৰ পাৰ্মিশ্যনক বিচাৰিব পাৰে যে অ'কে অন দিছ কুৱেশ্যন I did not get a sufficient answer from the minister, so I want further explanation. So House may allow a half an hour discussion on the topic, on the issue. আপোনাৰ লাষ্ট লোকসভাত MGNREGA যিটো ৰুৰেল এমপ্লয়মেণ্ট গেৰাণ্টিজ এক্ট আছে সেইটোৰ ওপৰত তাৰপিছতে মাজতে আপোনাৰ সেই গাখীৰৰ দাম বহুত বাঢ়ি গৈছিলে সেইটো ইছ্যুৰ ওপৰত মানে যিটো কুৱেশ্যন সুধিছিলে মিনিষ্টাৰক হি ৱাজ নট ছেটিছফাইড the questioner was not satisfied with the answer and he called for a explanation through this method and the speaker permitted okay there was discussion on this so মনত ৰাখিবলৈ কথা এইটো যে এইটো এটা ইম্পৰ্টেণ্ট হেৰি হয় বাট ইট ইজ নট এ কুৱেশ্যন এজ ছাচ ইয়াত চিগনিফিকেন্সটো কি হয় যে ডিছকাশ্যন হয় এটা ডিছকাশ্যন হয় অ'কে চ' যিহেতু ইয়াত ডিছকাশ্যন হয় নেচাৰেলি ইয়াতে কোনো মোশ্যন পাছ নহয় হা মানে এডপ্ট কৰা বা ৰিজেক্ট কৰা কথা নাহে এইটো ডিছকাশ্যন ফৰাম টাইপ হৈ যায় তেতিয়া কথাটো এডপ্টিং বা ৰিজেক্টিঙৰ কথা নাহে তেতিয়া অ'কে কমিটিৰ কথা কৈছিলোঁ মই বিজনেছ এডভাইজৰী কমিটি হা সেইটোৰ স্পীকাৰ বা চেয়াৰমেন of Rajya Sabha is the head generally হয় so এই কমিটিটোৱে আইডেন্টিফাই কৰে ইস্যুজ বিলাক কিছুমান যিবিলাক মানে এইটোত আহিব পাৰে ঠিক আছে যে কুৱেশ্যনৰ হৈ গ'ল ডিছকাশ্যন হ'ল বা এনচাৰ্ছ দিলে বাট some issues may require further explanation so এই কমিটিটোত মই কৈছোঁ কমিটিত কোন থাকে এমপিজে থাকে কিছুমান এমপিজে তাৰ মাজতে সেইটো নাই এইটো ইছ্যু উই কেন হেভ এ ডিছকাশ্যন on this further okay another device মানে another discussion type বস্তু হৈছে এটাটো হাফ এন আৱাৰ ডিছকাশ্যন এটা হৈছে short duration discussion so বেলেগ কোনোবা মানে এইটোতকে অকণমান বেলেগ হয় মানে এইটো বেচিকেলি মিনিষ্টাৰকে সোধা যায় কুৱেশ্যনটো আৰু মেটাৰ অফ আৰ্জেণ্ট ইম্পৰ্টেঞ্চ ইয়াতে হাউচে ভোট নকৰে লাইক দ্য আৰ্লিয়াৰ ইনষ্টেঞ্চ বিকজ ইট ইজ নট ইন দ্য ফৰ্ম অফ মোশ্যন নট এ মোশ্যন বাট ইয়াতে কোনো ভোটিং নহয় ইয়াতে কোনো মোশ্যন হিচাপে বস্তুটো নহয় বাট এটা এগেইন শ্বৰ্ট ডিউৰেশ্যনৰ কাৰণে এটা মিনিষ্টাৰক মানে কুৱেশ্যন কৰিব পাৰে কিবা এটা ইছ্যুৰ ওপৰত ডিফাৰেন্সটো কি মনত ৰাখিব ইয়াতে দিছ ইজ এ ফ'ল' আপ হাফ এন আৱাৰ ডিছকাশ্যন ইজ এ ফ'ল' আপ অন চাম ষ্টাৰ্ট অৰ আনষ্টাৰ্ট কুৱেশ্যন হিয়াৰ ইট কেন বি এনি মেটাৰ সেইটোৱে বেচিকেলি ডিফাৰেন্সটো শ্বৰ্ট ডিউৰেশ্যনত সেইটো বেকগ্ৰাউণ্ড নালাগে মানে কুৱেশ্যন আৱাৰৰ ফ'ল' আপ নহয় মানে এনি ইছ্যু ডিছকাশ্যন এটা হ'ব পাৰে ঠিক আছে এতিয়া আমি এইখিনি থেংকফুলি ইট ইজ অভাৰ মানে এই ডিভাইচেছ কেইটা এতিয়া আমি কেইটামান টাৰ্ম মোশ্যন ৰিলেটেড এটা আপুনি টাৰ্ম এটা পাব ছাবষ্টেণ্টিভ মোশ্যন বুলি
সাবস্টেন্টিভ মোশন মানে হৈছে যে এটা সেলফ কন্টেইনড আৰু ইন্ডিপেন্ডেন্ট প্ৰপোজাল হয় independent proposal ঠিক আছে it is an independent proposal it is a self-contained proposal with a very it can contain some very important matter like say removal of a judge এটোৰ ওপৰত এটা মোশন হৈছে এটো judges removal procedure টো আপোনালোকে জানে সুপ্ৰিম কোৰ্ট পঢ়োতে গম পাইছে চাগে সো যদি নাই পঢ়ি পেলাই গম পাব আৰু সো এনেকুৱা টাইপ মেথড বিলাকত এনেকুৱা টাইপ যেতিয়া এটা সেপাৰেট সেলফ কন্টেইন মানে কি যে ইট ইজ নট ইন এসোসিয়েশন উইথ এনি আদার ম্যাটার সৰু বেলেগ কিবা এটা বস্তুৰ লগত পাই এইটো এজ এ মানে এজ ইণ্ডিভিজুৱেল এক্সিষ্টেন্স আছে এইটো মোশনৰ যে কোনোবাই যদি চাব যে সাবস্টেন্টিভ মোশনটো কি মানে দেখিলে গম পাই যাব এইটো মানে প্ৰেসিডেন্টৰ ৰিমুভেলৰ কাৰণে এটা মোশন সো দ্যাট ইজ এ মানে দ্যাট ইজ এ ইম্পৰ্টেন্ট ইণ্ডিপেন্ডেন্ট মেটাৰ ইন ইটসেলফ তো সেইটো কয় সাবস্টেন্টিভ মোশন ইয়াৰ আৰু বেলেগ কিছুমান মোশনো আছে আপোনাৰ সাবস্টিটিউট মোশন আছে সাবস্টিটিউট মোশন আছে সাবসিডিয়াৰী মোশন আছে এইবিলাক মানে কেনেকুৱা হয় যে আপুনি কোনোবা এটা মোশনৰ সাবস্টিটিউটত এটা আনিছে বেলেগ এটা বা তাৰ কোনোবা এটা পাৰ্টৰ সাবস্টিটিউট কৰিব বিচাৰিছে that is not an independent motion না that is dependent on some other motion কিন্তু এইবিলাক independent motion সেইটো কয় substantive motion পিছত ৰিজলিউশনস বুলি যে মই কৈছিলো ৰিজলিউশনস আৰু মোশনৰ মাজৰ ৰিলেশনটো এটো হয় যে যদি এটো মোশন হয় if this is motion then resolution is this okay মানে substantive motion ঠিক আছে মোশনত কিছুমান সাবস্টেন্টিভ থাকিব কিছুমান সাবস্টেন্টিভ নাথাকিব পাৰে কিন্তু অল ৰিজলিউশনস আর সাবস্টেন্টিভ মোশন ইসাটো তো এনেকুৱা কোৱেশ্চন আহে নহয় ৰিজলিউশনস এটা ফলৰ পৰা আপুনি যদি ৰিজলিউশন আৰু মোশনৰ ডিফাৰেন্সিয়েট কৰিব যায় নৰ্মেল মোশনত তো all resolutions are substantive motions গম পাইছে আৰু all motions need not be substantive কিছুমান সাবসিডিয়াৰী এইবিলাকো থাকে আৰু সব মোশনে ভোটিং নহয় কিছুমান মোশনৰ ভোটিং হ'ব কিছুমান মোশনৰ ভোটিং নহবও পাৰে কিন্তু ৰিজলিউশন সবতে ভোট হ'ব ঠিক আছে it is not a bill not an act it's a decision কিবা এটা ডিসিশনৰ ওপৰত গম পাইছে না motion is always related to some decision some opinion of the house গম পাইছে না resolution motion is different from a bill so এতিয়া যেতিয়া আপুনি গম পালে যে resolution is a substantive motion মানে একদম independent motion এটা হয় so government resolution বিলাক কি হ'ব তো গমেই পাইছে যেবিলাক মিনিষ্টাৰে ইন্ট্ৰোডিউস মুভ কৰিব কোনো মিনিষ্টাৰে মুভ কৰিব লাগিব গভৰ্নমেন্ট বা পাব্লিক ৰিজলিউশন বুলিও কয় এটো পাব্লিক ৰিজলিউশন বুলিও কয় ঠিক আছে আৰু আন এটা ৰিজলিউশন আছে স্ট্যাটুটৰি ৰিজলিউশন মানে কি যে এটো ইট ক্যান বি মুভ বাই প্ৰাইভেট মেম্বাৰেও পাৰিব আৰু মিনিষ্টাৰেও পাৰিব কিন্তু এটো it is independent নহয় মানে এটো ৰিজলিউশনটো এনে আপোনাৰ এসে হল বস্তুটো এটা বস্তুৱে ক'ব কিন্তু it is brought in pursuance of some statutes মানে কিবা এটা কোনোবা এক্টৰ মানে প্ৰভিজনটো ইমপ্লিমেন্ট কৰিবলৈ বা কিবা এটা কনস্টিটিউশনৰ কোনোবা এটা পাৰ্ট হেৰি কৰিবৰ কাৰণে যেতিয়া এটা ৰিজলিউশন এটা লয় এটোৰ ওপৰত ওকে আমি রাইট টু প্রাইভেসি এটো ফান্ডামেন্টাল রাইট হয় এটোৰ ওপৰত আমি এটা ৰিজলিউশন লৈছো যে ওকে ইণ্ডিয়াতে বোলে কিছুমান সাৰ্ভাৰ বিলাক ইণ্ডিয়াতে ৰাখিম হেনেকুৱা টাইপ এটা ধৰি ৰিজলিউশনৰ ফৰ্মতহে যদি আছে এক্টৰ ফৰ্মত নাই এটো হ'ব স্ট্যাটুটৰি ৰিজলিউশন বিকজ দ্যাট ইজ ইন পাৰসুৱেন্স অফ সাম স্ট্যাটুটৰি প্ৰভিজন স্ট্যাটুট আৰু কৈছিল ন স্ট্যাটুট মানে কি ল কৈছিল ন স্ট্যাটুট মিন্স ল
That last but not the least in this মানে devices of ক্ষেত্ৰত এটো last topic that is called private member resolution. মই statutory resolution কৈছো private member পাৰে আৰু কিন্তু কিছুমান মানে অকল প্ৰাইভেট মেম্বাৰেহে ইন্ট্ৰডিউস কৰা ৰিজলিউশন কিছুমানো আছে যে কিবা এটা অপিনিয়ন দিছে তেওঁ কিবা এটা মানে মেটাৰ এটাৰ ওপৰত এপ্ৰুভেল দিছে হা সেইটোক কয় প্ৰাইভেট মেম্বাৰ ৰিজলিউশন তেনেকে প্ৰাইভেট মেম্বাৰ বিলও আছে ঠিক আছে it is by a private member ঠিক আছে done ইয়াৰ লগতে এটা তাতে পইণ্ট এটা আছে এটা মানে এটো জাস্ট মনত ৰাখিব ইউথ পাৰ্লিয়ামেন্ট স্কিম এটা আছে ইউথ পাৰ্লিয়ামেন্ট স্কিম that is run by Ministry of কো পাৰিব নে কোনোবাই কোনটো মিনিষ্ট্ৰি which ministry runs the youth parliament scheme parliamentary affairs right parliamentary affairs purpose to গম পাইছে যাতে ইহঁতক ইউথক ট্ৰেইন কৰাৰ কাৰণে বা মানে parliamentary procedures ওপৰত better aware কৰাৰ কাৰণে এটা স্কিম যেটো আছে কিতাপত সো মই জাস্ট এটা মেনশন কৰি দিছো now we are done with the devices ঠিক আছে next comes the এতিয়া আমাৰ next আহিলে যেটো procedure of law making যেটো legislative procedure in parliament ঠিক আছে যেটো হয় বা law making যেটো so first point কি হয় বেলেগ নেকি বা দুইটা হাউসত law making টো মানে লোকসভাত আপোনাৰ এটা প্ৰসেসটো বেলেগ ৰাজ্যসভাত প্ৰসেসটো বেলেগ এনেকুৱা নেকি বাৰু law making টো কওকচোন আপোনালোকে saying no Hazarika, do you mean that the process is same Pinkini Khatuni also says it is same okay that is the first point both the process are identical okay the process of lawmaking in both the houses are identical so bill is a technical definition to hobo the bill is a proposal hoy kihor proposal it is a proposal of legislation aru ki hoy ta bison so it becomes an act or law when it is duly enacted so a duly enacted to ami process to hikibo koi ase ঠিক আছে please আছে এনে কি কৰে they participate in the law making process কেনেকে participate কৰে এটা মই আপোনাক কৈছো আগতে they debate হয় না তাৰপিছত ইয়াৰে parliamentary committees বিলাকত deliberate কৰিব পাৰে deliberate on parliamentary committees যেতিয়ালে আপুনি অকমান familiar হৈছে কামটোৰ যে parliamentary committees তো MPs বিলাকেই থাকে তাতেও বিলৰ ডিসকাশনে হয় বা তেওঁলোকে নিজেও as private member bill introduce কৰিব পাৰে as private member they can introduce bill is it clear so bills that are introduced in parliament are of two types এতিয়ালৈকে আপোনালোকে গম পাইছে যে এটো কথা মই বেলেগ কনটেক্সটত কৈছো কিন্তু ইয়াতে স্পেসিফিক হৈ গল যেহেতু আমি এতিয়া লেজিসলেটিভ প্ৰসেসটো আৰম্ভ কৰিছো সো বিল এটা বিল হৈছে পাবলিক বিল এটা হৈছে প্ৰাইভেট বিল ঠিক আছে এটো প্ৰথম ফিচাৰটো কি যে এটো কোনে ইন্ট্ৰোডিউস কৰিব প্ৰথমতে বিল এটা ইন্ট্ৰোডিউস হয় হাউসত এটো ইন্ট্ৰোডিউস কৰা বুলি কয় যে মই আনিছো বিলটো এটো ইন্ট্ৰোডিউস বাই মিনিষ্টাৰ এটো মিনিষ্টাৰে ইন্ট্ৰোডিউস কৰিব আৰু ministers আৰু এটো কোনে কৰিব by any member any other member any MP
এইটোৱে গভৰ্ণমেণ্টৰ পলিচি দেখায়, গভৰ্ণমেণ্টৰ পলিচি ৰিফ্লেক্ট কৰে, ঠিক আছে। আৰু এইটো জেনেৰেলি দেই, সদায় নহয়, জেনেৰেলি অপজিশ্যনৰ পলিচি দেখায়। কাৰণ আপুনি নিজে ভাবক যে যিকেইটা MP মিনিষ্ট্ৰী পোৱা নাই, সিহঁতি আকৌ বেলেগকে বিল আনি পেলাইতো সিহঁতকতো আকৌ ভাল পাব জানো মিনিষ্টাৰ বিলাকে, যে সিহঁতৰ পাৰ্টিৰ মানুহে যদি আকৌ প্ৰাইভেট মেম্বাৰকে আনে, আমি কৰি আছো নহয় আমাৰ কাম। তো যোৱাবাৰ আপুনি দেখিব শশী থাৰুৰে আনিছিলে, এই ইনফৰমেশ্যন টেকনলজিৰ ওপৰত আনিছিলে কিবা এটা বিল, প্ৰাইভেট মেম্বাৰ্ছ। আৰু নেচাৰেলি যিহেতু এইটো গভৰ্ণমেণ্টে আনিছে, চ' ইট হেজ গ্ৰেটাৰ চান্স অফ পাছিং, হয় নে নহয়? আৰু ইয়াত তেনেকে লেচাৰ মানে ইমানে লেচাৰ হয় যে আপোনালোকে গেছ কৰিব পাৰিব নেকি লাষ্ট 60 বছৰত কেইটা প্ৰাইভেট মেম্বাৰ বিল পাছ হৈছে? ইনফেক্ট এবাৰ প্ৰিলিমছত UPSCত আহিছিলে এইটোৰ ওপৰত যে প্ৰাইভেট মেম্বাৰ বিল পাছ হৈছে নে নাই ইণ্ডিয়াত। চ' মই আপোনালোকক হিণ্ট এটা দি দিলো যে পাছ হৈছে। UCC এজ এ প্ৰাইভেট মেম্বাৰ বিল ইন্ট্ৰডিউচ কৰিছে ৰাজ্যসভাত এতিয়া। দিছ নিউজ নেকি এইটো? Dipjyoti Deka is saying 14 total. Very good, Dipjyoti Deka. That is the correct answer. So, important কথাটো 14 টো মনত ৰখা নহয়। ইম্পৰ্টেণ্ট কথাটো হৈছে কি যে বহুত কম প্ৰাইভেট মেম্বাৰ বিল পাছ হয়। মানে আমাৰ পলিটিক্সত এইটো এতিয়াও মানে পাৰ্মিচিবল হোৱা নাই এতিয়াও যে সেনেকুৱা অল্টাৰনেট ভিউ আমি মানে ৰাখিম। এভৰি বিল ইজ এ গভৰ্ণমেণ্ট বিল এচেঞ্চিয়েলি। 14টা মানে কি আৰু ইট ইজ নাথিং। কিমান বিল পাছ হৈছে এতিয়ালৈকে আপুনি চিন্তা কৰক লাষ্ট 60 বছৰত। So next is এইটো বিল যদি পাছ নহয় then that is similar to no confidence. তাৰমানে government cannot gain support of the house, so it can lead to resignation. Okay, কিন্তু ইয়াতেতো নেচাৰেলি এইটো প্ৰাইভেট মেম্বাৰটো ৰেজিগনেশ্যনৰ কথাই নাহে, হয় নাই? No question of resignation. এইবিলাক মই পইণ্টাৰ্ছ আছে, লিখিব নালাগে মই জাষ্ট আপোনালোক মনত ৰাখক, চাই যাওক ভালকে ডিফাৰেন্সটো। কাইলৈ যদি ডাইৰেক্ট কুৱেশ্যন আহি যায় ডিষ্টিংগুইছ বিটুইন প্ৰাইভেট বিল এণ্ড পাব্লিক বিল, ডাইৰেক্ট এনেকৈ এইকেইটা পইণ্টাৰ্ছ দি টাইম নাথাকিলে টেবুল বনাই পেলাই কৰি দিব মেইনছত। আৰু প্ৰিলিমছত যদি কুৱেশ্যন আহে মানে এই ডিষ্টিংশ্যন বিলাক পুৰা মনত সোমাই ল'ব, ঠিক আছে? ইয়াৰ ইন্ট্ৰডাকশ্যনৰ কাৰণে গভৰ্ণমেণ্টে বিল যেতিয়া ইন্ট্ৰডিউচ কৰে 7 days নটিচ লাগে, 7 দিনৰ আগত নটিচ দিব লাগে। ইয়াতে 1 মাহৰ আগত নটিচ দিব লাগে। ইমান ইম্পৰ্টেণ্ট ফেক্ট নহয়, তথাপি আছে যেতিয়া কৈ দিছো। এইটো ড্ৰাফটিং কৰোঁতে, এইটো যেতিয়া ড্ৰাফটিং হ'ব বিলটো, তেতিয়াহ'লে এই যোন মিনিষ্ট্ৰীৰ বিল হয় সেই মিনিষ্ট্ৰীৰ মানুহবিলাকৰ মানে কনচাৰ্ণ ডিপাৰ্টমেণ্টৰ মানে ৰেছপঞ্চিবিলিটি হয়। আৰু সেই কনচাৰ্ণ ডিপাৰ্টমেণ্টে কি কৰে, আমাৰ এটা ল মিনিষ্ট্ৰী আছে, আপোনালোকে জানেনে? ল মিনিষ্ট্ৰী, আইন মন্ত্ৰালয় এটা আছে। ল মিনিষ্ট্ৰীৰ কাম হৈছে কি যে যিবিলাক আইন গভৰ্ণমেণ্টে প্ৰপ'জ কৰিব সেইবিলাক ইজ ইট ইন চিংক উইথ কনষ্টিটিউশ্যন, ইজ ইট ইন চিংক উইথ আদাৰ লজ, মানে এইটো আইন আনিলে বেলেগ কিবা লগত ক্লেছ হ'ব নেকি? চ' বেচিকেলি লিগেল মানে ল বিলাকৰ লেজিটিমেচিটো ল মিনিষ্ট্ৰীয়ে চায়। চ' চব মিনিষ্ট্ৰীয়ে যেতিয়া এটা বিল আনে প্ৰথমতে ল মিনিষ্ট্ৰীলৈ পঠিয়ায়। চ' এই পাব্লিক বিলৰ গভৰ্ণমেণ্ট ল মিনিষ্ট্ৰীৰ লগত ছাপৰ্ট আছে ড্ৰাফটিঙৰ ষ্টেজত, তেওঁলোকৰ অপিনিয়ন লৈ পেলাই এইটো কৰিব। whereas here it is the individual responsibility. তাত কোনো পাছেই নহয় যেতিয়া আৰু টাইম ৱেষ্ট কৰি কি কৰিব ল মিনিষ্ট্ৰীটো? প্ৰচেছটোতো আপোনালোকে গম পায় যে এটা বিল কেনেকে হয়, মইতো কৈছোৱে আগতে, লোকসভা 2টা হাউচত পাছ হ'ব, তাৰপিছত 2 houses প্লাছ প্ৰেচিডেণ্টছ এছেণ্ট, দেন ইট বিকামছ এন এক্ট। অ'কে, চ' এতিয়া আমি চাম যে হোৱাট আৰ দ্য টাইপছ অফ বিলছ
কোনে ক'ব পাৰিব নেকি কেইটা টাইপ অফ বিল আছে টাইপস অফ বিল in parliament? How many types of bills are there in parliament? 3, 4. Wow. Deadlock হৈ গ'ল কি জইন সিটিং কৰো নেকি এতিয়া 4 লক্ষ্মীকান্ত ভাই কৈ আছে লক্ষ্মীকান্তে পঢ়ি পেলাই কৈ আছে ন ঠিকে আছে হয় 4 হয় কিন্তু যেটো আপোনালোকে কৈ আছে ফাইনান্সিয়েল বিল 1 2 আৰু মানি বিল সেপাৰেট কৰি আছে হয় না দুইটা সেপাৰেট কৰিছে নাই নকৰিলেও হয় আৰু কৰিব পাৰে লক্ষ্মীকান্ত তেনেকে আছে কিন্তু এখন কিতাপ আছে নকওঁ নামটো আকৌ কনফিউজ হ'ব সুভাষ কাশ্যপ বুলি এজন অথৰ আছে অথৰিটেটিভ হেৰি হয় ভিউ হয় তেওঁৰ আৱাৰ পাৰ্লিমেণ্ট বুলি তিনিটাই আছে প্ৰথম টাইপ অফ বিল ইজ অৰ্ডিনাৰী বিল হয়নে অৰ্ডিনাৰী বিল তো কি থাকে ইয়াত আপোনালোকে শেডিউল 7ত কি থাকে জানেনে 7 নম্বৰ শেডিউলত কি থাকে জানেনে ট্যাক্স লিষ্ট ফেডারেল লিষ্ট নকয় ইউনিয়ন লিষ্ট কয় ইণ্ডিয়াত লিষ্ট 1 লিষ্ট 2 লিষ্ট 3 একচুয়ালি ইউনিয়ন লিষ্ট নকয় লিষ্ট 1 লিষ্ট 2 লিষ্ট 3 so ordinary bills subject to কি হয় any matter in list 1 and list 3 union list state list concurrent list এটো ইউনিয়ন লিষ্ট এটো কনকারেন্ট লিষ্ট সো অর্ডিনারি বিল আমি পার্লামেন্টের কথা কৈছো দেই স্টেট লেজিসলেচাৰৰ কথা কোৱা নাই সো ইয়াৰে সাবজেক্ট এটো অকমান ধুনীয়াকে বনালো তো আমি ইয়াতে লিখিলো সাপোজ টাইপস ইয়াতে লিখিলো সাবজেক্ট ঠিক আছে তো ordinary bill it will deal with list 1 and 3 है ना in parliament গোটেই context of parliament so মই আপোনাক কৈছো ইন্ট্ৰোডাকশন টু এটা ইম্পৰ্টেন্ট পাৰ্ট হয় বিল এটাত যে কোড বস্তুটো প্ৰথম ৰেজ হ'ব মেটাৰটো বিলটো so এটো অৰ্ডিনাৰী বিল can be raised in both LS and RS মানে কোনো ৰেষ্ট্ৰিকশন নাই it can be introduced in either of the houses আৰু মনত ৰাখিবলগীয়া লাষ্ট কথাটো কি এটো পাস হ'বলে কি মেজৰিটি লাগিব কওকচোন এতিয়া আপোনালোকে চাৰিটা টাইপ অফ মেজৰিটি পঢ়িলে নহয় আপোনালোকে সেইখিনি ৰিভাইজ কৰিলে নাই মেজৰিটি টাইপস অফ মেজৰিটি সিম্পল মেজৰিটি লিখক মই সুধিছো যে সেইখিনি মেজৰিটি খিনি পঢ়িলে না নাই ভালকে পঢ়ি ল'ব এইবিলাক বস্তু একদম মানে ডাউট থাকিব নালাগে এইটো SM হা সিম্পল মেজৰিটি নেক্সট কামস মানি বিল মানি বিল মানে কি মানি বিল আৰ্টিকল কোনটো আৰ্টিকলত আছে মানি বিলৰ ডেফিনেশ্যন কওকচোন এনিবডি ক্যান সে 110 ভেরি গুড 110ত 6টা আইটেম আছে 6 items anything any bill that includes those 6 items are called a money bill so তাতে taxationৰ কথা আছে ধৰক আপোনাৰ গভৰ্নমেন্টৰ borrowingৰ কথা আছে ঠিক আছে এনেকে বহুত কিটা আছে consolidated fund of Indiaৰ পৰা spendingৰ কথা আছে মানে withdrawal of money out of the sonduk ভাৰতৰ যেটো sonduk হয় এটো নাম কি consolidated fund of India হয় না সব পইচা তাতে গৈ বলে সোমাইগে সো তাৰ পৰা উইথড্ৰ কৰাটো হেতু এটা মানি বিল মানি বিল আমি যেটা পঢ়িম তাৰ কন্ট্ৰভাৰ্সি বিলাকো পঢ়িম যে গভৰ্নমেন্টৰ এতিয়া এলিগেশন আছে ধৰক আধাৰৰ ক্ষেত্ৰতো হেতু হৈছিলে তাৰ পৰা যোৱা বছৰ PMLA এক্ট এখন আছে নহয় প্ৰিভেনশন অফ মানি লন্ডাৰিং এক্ট এই এখনত এমেন্ডমেন্ট কিছুমান কৰিছিলে গভৰ্নমেন্টে এই এমেন্ডমেন্ট বিলাকো গভৰ্নমেন্টে মানি বিল টাইপ ইন্ট্ৰোডিউস কৰিছিল কিয় কৰিছিল আপোনালোকে এতিয়া গম পাব মানি বিলৰ মানে মানি বিল হলে what is the advantage that Lok Sabha has in terms of money bill because money bill can be introduced only in Lok Sabha ঠিক আছে আৰু পাসিংৰ কাৰণে কি হয় প্যাসেজৰ কাৰণে কি হয় স্পেশাল মেজৰিটি এফেক্টিভ মেজৰিটি অ্যাবসলিউট মেজৰিটি কি লাগে মানি বিল পাস হ'বলে কক পটকতে কক
Somebody introduce whole. After that, simple majority. 9 applying. Good. ঠিক আছে, তাৰপিছত ৰাজ্যসভালৈ যাব, ৰাজ্যসভাই চেঞ্জেছ ৰেকমেণ্ড কৰিব পাৰে, এইখিনি আমি পঢ়িম। মই এতিয়া এনেই থুলমূলকৈ কৈ থৈছো যে ৰাজ্যসভালৈ যেতিয়া গ'ল, ৰাজ্যসভাই চেঞ্জেছ ৰেকমেণ্ড কৰিব পাৰে, বাট লোকসভাই সেইটো ডাইৰেক্টলি ৰিজেক্ট কৰি দিব পাৰে, হা, বা চেঞ্জখিনি ইনকৰ্পৰেটো কৰিব পাৰে। বাট মনত ৰাখিবলগীয়া কথা এইটোৱে যে অকল 14 দিন থাকে ৰাজ্যসভাৰ হাতত। 14 দিনৰ ভিতৰতে ৰাজ্যসভাই ইডাৰ দিব, কিবা এটা অপিনিয়ন দি পেলাই, নহ'লে আহিব। মানে বেচিকেলি লোকসভাৰে ফুল পাৱাৰ আছে এইটোত। কিবা এটা বিল যদি মানি বিল হিচাপে যদি ইন্ট্ৰডিউচ হয়, দেন লোকসভা এনজয়জ সুপ্ৰিমেচি ইন দ্য লেজিসলেটিভ প্ৰচেছ অভাৰ ৰাজ্যসভা। বুজিছে নাই? থাৰ্ড টাইপ অফ বিল কি? সকলোৰে ফেভাৰেট কাৰ? কেব, হয় নাই? ফাইনেন্সিয়েল বিল 1-2 যে কৈছে, আপোনালোকে ফাইনেন্সিয়েল লিখিছে যে, সেইটো একচুৱেলি মানি বিল নহয়, বাট এই মানি বিলটোকে আমি ফাইনেন্সিয়েল বিল বুলিও ক'ব পাৰোঁ, ঠিক আছে? ইয়াৰে টাইপছত আহি যাব, কিন্তু একচুৱেলি ফাইনেন্সিয়েল বিল ইজ নাথিং বাট অৰ্ডিনেৰী বিল অনলি। আপোনালোকে দেখিব ফাইনেন্সিয়েল বিল 1 আৰু ফাইনেন্সিয়েল বিল 2ৰ স্পেচিয়েল প্ৰভিজন একদম মাইনুট, হা, সেইবিলাক অৰ্ডিনেৰী বিলেই হয় ফৰ অল প্ৰেক্টিকেল পাৰ্পাছেছ। জইণ্ট চিটিং হ'ব, ইয়াত যেনেকৈ জইণ্ট চিটিং হ'ব নোৱাৰে মানি বিলৰ ক্ষেত্ৰত, হা, কিন্তু তাতে জইণ্ট চিটিং হ'ব, হা, আৰু প্ৰেচিডেণ্টে ৰিটাৰ্ণ কৰিব পাৰে, এইবিলাক আমি স্পেচিফিক ডিটেইলছবিলাক পঢ়িম। উই উইল ডিল উইথ ইট, ডোণ্ট ৱৰি। মই যিহেতু মেনশ্যন কৰা নাই, এই আপোনাৰ ষ্টেণ্ডাৰ্ড বুকছবিলাকতো এই তিনিটাই আছে, বিকজ ফাইনেন্সিয়েল বিল 1-2 ইজ কনচিডাৰ্ড পাৰ্ট অফ অৰ্ডিনেৰী বিল অনলি, হা। এইটো পৰীক্ষাত নাহে কেতিয়াও যে টাইপছ অফ বিল হেৰি কৰে, তাত যদি আপোনালোকে ফাইনেন্সিয়েল বিল দিও দিয়ে একো ভুলো নহয়, হা, বাট আপোনালোকৰ মই বুজাৰ সুবিধাৰ্থে কৈছো, সেইটো এটা আৰু এটা দি পেলাই মই আপোনালোকক ট্ৰাবল দিব বিচৰা নাই ইয়াত, হা। সেইবিলাকক মানে অৰ্ডিনেৰী বিল বুলিয়ে কনচিডাৰ কৰি লওক, কাৰণ স্পেচিয়েল একো নাইতো তাতে। স্পেচিয়েল আছে মানি বিলত। এতিয়া আহিলে কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট বিল। কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট বিলত কি থাকে? It has subjects which amends the provisions of the constitution, হয় না নহয়? Amendment কৰে, amends provisions. So introduction ক'ত হ'ব এইটো? Constitution Amendment Bill কোনে হ'ব? লোকসভাত নে ৰাজ্যসভাত? Modi has replied, Safiur Rahman, Lok Sabha, Arindam Bhattacharya, either house. আৰু কিবা options? Either house, both house, either house, either house, yeah. It can be introduced either in Lok Sabha or in Rajya Sabha. So basically, Lok Sabha and Rajya Sabha enjoys equal power in respect of Constitution Amendment Bill. আৰু আপোনালোকৰ জ্ঞাতাৰ্থে কৈ থওঁ, জইণ্ট চিটিং নহয় এমেণ্ডমেণ্টৰ ক্ষেত্ৰত। চ' দুইটা হাউচতে পাছ কৰাটো ইম্পৰ্টেণ্ট হয়, ৰাজ্য সভা ইজ ইকুৱেলি ষ্ট্ৰং ইন দিছ ৰিগাৰ্ড। আৰু পেছেজৰ হেৰিটোতো আপোনালোকে গম পাইছে কি আছিলে? 2/3 প্ৰেজেণ্ট এণ্ড ভোটিং, হয়নে? প্লাছ মেজৰিটি আছিলে ন, মেজৰিটি অফ দ্য হাউচ, এনেকুৱা আছিল ন? Absolute majority plus 2/3. তো অলপমান আমি বিল টাইপবিলাক জনাৰ পিছত আমি এতিয়া প্ৰচেছটোত যাওঁ যে কিবিলাক ষ্টেপত ল বনে, ঠিক আছে? প্ৰথম ষ্টেপটোতো মই আপোনালোক মানে এইটো ষ্টেপ চাওঁ, ষ্টেপছ অফ ল মেকিং, ঠিক আছে? ফাৰ্ষ্ট ষ্টেপ কৈ আছো মই, প্ৰথম ইন্ট্ৰডাকশ্যন হ'ব, LS-ত হ'ব পাৰে, RS-ত হ'ব পাৰে, ঠিক আছে? ইন্ট্ৰডাকশ্যন হোৱাৰ পিছত সেই হাউচটোৱে ইট কেন ৰেফাৰ টু এ কমিটি,
পিছত কমিটিয়ে নিজৰ অপিনিয়ন দিয়াৰ পিছত সেই হাউচটোত যিটো হাউচত ইন্ট্ৰডিউচ হৈছিল it is now introduced for consideration মনত ৰাখিব যে প্ৰথম ষ্টেজত ইন্ট্ৰডাকশনত না টক হয় না ডিসকাশন হয় না একো নহয় জাস্ট আহে বস্তুটো হা জেনাৰেল ডিসকাশন হ'ব পাৰে বাট এটো ষ্টেজ ম্যান্ডেটৰি নহয় প্ৰবলেমটো এইখিনিতে এটো ম্যান্ডেটৰি নহয় ডাইৰেক্টলি এটো ষ্টেজতো আহি যাব পাৰে হা ডাইৰেক্টলি ক্লজ বাই ক্লজ ডিসকাশনত আহি যাব পাৰে আইডিয়ালি কমিটিত যাব লাগে কাৰণ কমিটিৰ কিছুমান ফ্লেক্সিবিলিটি আছে ফ্লেক্সিবিলিটি কেনেকুৱা যে কমিটিত আপোনাৰ কোনো পাৰ্টি লাইন ফলো কৰিব নালাগে কমিটিত আপুনি এক্সপাৰ্টছৰ হেল্প ল'ব পাৰে you can take the help of experts in discussion on any bill okay so naturally কিছুমান এডভান্টেজ আছে কমিটিত যালে আৰু ইনফ্যাক্ট যিবিলাক মানে ধৰক ব্ৰিটিছ ইংলেণ্ড ইউকে মানে ইউকে আৰু ইউএছ এই কমিটি সিস্টেম ইজ ভেৰি ৱেল এষ্টাব্লিছড ইয়াৰ পিছত কি হ'ব ইন্ট্ৰডাকশন ফৰ হেৰিৰ পিছত ক্লজ বাই ক্লজ ডিসকাশন হ'ব এই ক্লজ বাই ক্লজ যিটো ক্লজ মানে বুজিছে নাই কিবা বিলত যে যিবিলাক এটো 1.1 1.2 এনেকে থাকিব না বিলৰ প্ৰভিজন বিলাক হয় না তো এইবিলাকৰ এভৰি ইন্ডিভিজুৱেল ক্লজ বাই ক্লজ এটো ডিসকাশন হ'ব আৰু এমেন্ডমেন্টস বিলাক ভোট হ'ব এমেন্ডমেন্ট যদি কোনবা ইয়াতে এমেন্ডমেন্টস আনিব পাৰে আপুনি বেলেগ এমপিও আনিব পাৰে আৰু হেবিলাকৰ ওপৰত ভোটিং হ'ব যে ওকে এটো লাগে নালাগে ইয়াতে আপুনি গম পাইছে ন এই ক্লোজাৰ মোশনৰ ইম্পৰ্টেন্সটো ইয়াতে যদি বেছি টাইম ওয়েষ্ট কৰি থাকে কোনবা ডিবেট বেছি হৈ থাকে তেতিয়া ক্লোজাৰ মোশন আনি পেলাই কথা শেষ হৈ যাব নেক্সট এইখিনি হৈ গ'ল যে কি কাটা কুটা কৰি গিলেটিন সিলেটিন কৰি পেলাই পাস হৈ গ'ল মানে মুঠতে সমাপ্ত কৰিলে এতিয়া এজ এ হোল গোটেই বিলখনৰ ওপৰত ভোট হ'ব পাইছে গোটেই বিলটোৰ ওপৰত ভোট হ'ব তাৰ পিছত এই গোটেই প্ৰসেসটো এটো ইয়াত ভোট হৈছে যদি পাস হ'ল তেতিয়া হলে সেকেন্ড হাউসটোত মানে যদি ইয়াত লোকসভাত ইন্ট্ৰডিউস হৈছিল ইয়াত ৰাজ্যসভা হলে ইয়াত লোকসভা তো সেকেন্ড হাউস বুলি কৈছো সেকেন্ড হাউসটোত যাব যত নেকি এই গোটেই প্ৰসেসটো ৰিপিট হ'ব হা এই গোটেই প্ৰসেসটো ৰিপিট হ'ব তেওঁলোকেও কমিটিক ৰেফাৰ কৰিব পাৰে তেওঁলোকে কনসিডাৰ কৰিব ক্লজ বাই ক্লজ ওকে চাওক তাৰ পিছত এটো আহিব প্ৰেসিডেন্টৰ তালে হা প্ৰেসিডেন্টে সাপোজ এসেন্ট দিলে এসেন্ট দিয়াৰ পিছত এখন গেজেট আছে নহয় গভৰ্ণমেন্টৰ কিতাপ যত সব ৰুলস আছে উলাই তাত নটিফাই হ'ব হা তাৰ পিছত কিছুমান ৰুলস ফ্ৰেম হ'ব হা অকল এখন বনি গলেই নহব ন এই আপলে মনত পেলাওক এটো কনটেক্সটত কৈছো দে ৰুলস ফ্ৰেম গেজেট নটিফিকেশনৰ কথাটো মই এটা এক্সাম্পল দিম আগতে গেজেট নটিফিকেশনৰ এক্সাম্পল দিম গেজেট নটিফিকেশনৰ এক্সাম্পলটো সিগনিফিকেন্সটো ক'বলৈ গ'লে আপোনাক মই ক'ব লাগিব এই যে এটা এক্ট আছে আপোনাৰ আপুনি শুনিছে নে নাই ইন্টাৰষ্টেট ওয়াটাৰ ডিসপিউট ট্ৰাইব্যুনেল এক্ট শুনিছে নে ইন্টাৰষ্টেট ওয়াটাৰ ডিসপিউট ট্ৰাইব্যুনেল লিখি যাব নালাগে আছে দীপাঞ্জলি দাস এইবিলাক আছে মই আপোনাক বুজিবলৈ আপোনালোকক মানে হেৰিটো মাইন্ড ফ্লো এটা কৰিলো আৰু মাইন্ডটো ফ্লো এটা হ'ল ন সো ইন্টাৰষ্টেট ওয়াটাৰ ডিসপিউট ট্ৰিবিউনেল এক্টত কি হৈছিলে যেতিয়া এটোৰ আন্ডাৰ ট্ৰাইব্যুনেল কিছুমান ISWDT কি হৈছিলে ট্ৰাইব্যুনেল গঠন হৈছিলে কিহৰ কাৰণে ট্ৰাইব্যুনেল গঠন হৈছিলে টু সলভ ইন্টাৰষ্টেট ওয়াটাৰ ডিসপিউট হয় না ইন্টাৰষ্টেট ওয়াটাৰ ফেমাস এক্সাম্পল কাবেৰী হয় না কাবেৰী নদীৰ পানীৰ ডিসপিউটটো ফেমাস আছিলে সো ইয়াতে কেনেকুৱা হৈছিলে যে ডিসপিউটটো হৈ গ'ল ট্ৰাইব্যুনেলে ভাৰ্ডিক্ট দিলে বাট গেজেট নটিফিকেশন নোহোৱাৰ কাৰণে যেটো এৱাৰ্ড বুলি কয় whatever this tribunal gives মানে যেটো জাজমেন্ট দিয়ে এটো এৱাৰ্ড বুলি কয় এই এৱাৰ্ডটো গ্ৰাউণ্ডত ইমপ্লিমেন্ট হোৱা নাছিল জাস্ট বিকজ গেজেটত নটিফাই হোৱা নাছিল তো চিন্তা কৰকচোন কিমান চাবলৈ গ'লে কিছুমান ট্ৰিভিয়েল মেটাৰ যে আমিতো এটা ভাবিলো যে প্ৰেসিডেন্টৰ এক্সেন্ট দিলে মানে হৈ গ'ল কিন্তু তাৰ পিছত গেজেট নটিফিকেশনো হ'ব লাগিব এটা ৰুলস ফ্ৰেমৰ এক্সাম্পলটো কোনোবাই দিব পাৰিব নেকি কোনটো ল ৰুলস ফ্ৰেম নোহোৱাৰ কাৰণে 3 বছৰ হৈ গ'ল কিন্তু এতিয়ালৈকে এটো ইমপ্লিমেন্ট হোৱা নাই I am talking about a law
which was passed 3 years back, but because the framing of rules has been delayed for the last 3 years, it has not been implemented. Can you name the law? Yes. Yes. Etia apalage buji paise rules frame the importance to. For importance to buji paise etia? এটা এখিনি অকমান ডিটেইলছত চাব লাগিব। এটা এখিনি আজি চেছ কৰো নে? আজি চেছ কৰি দিও নেকি ন? এনাৰ্জি আছে না নাই আপোনালোকৰ? Can you hold half an hour further? কৰি দিলে ভাল, কৰি দিলে ভাল। আজি কৰি দিলে এইবিলাক আপোনালোকৰ মানে এইখিনি বস্তু ক্লিয়াৰ হৈ গ'লে বহুত টাইম ওলাই যাব মানে মেইন কাম বাকি কামবিলাক কৰিবলৈ। ওকে, পানী চানী খালে খাই লওক, মই অকণ পানী খাই লওঁ। মিনিটছ ব্ৰেক এটা লৈ লওঁ দিয়ক। 2 minutes ব্ৰেক এটা লৈ লওঁ। এনআৰচি নে এনাৰ্জি? এনআৰচি, whatever you want. Okay, see you after 2 minutes. Okay, শেষ কৰোঁ আৰু এইখিনি। Let us start again. So আমি পঢ়িলো এতিয়া ল মেকিং প্ৰচেছটো গম পালো, যেটো ফ্লোটো মানে how the process happens, গোটেই ফ্লোটো আমি চালো কেনেকে স্টেপস বিলাক কেনেকে হয়। এতিয়া আমি অকমান ডিটেইলছ চাম এইখিনি বস্তু। কাৰণ কিছুমান ইম্পৰ্টেণ্ট কথা আছে মানে তাতে। Stage 1 the first class to recorded দেখাই আছে, লাস্ট দুটা নাই মোৰ এটা। I think লাস্ট দুটাও আছে, মই দেখিছো ড্ৰাইভত আছে। সার্কুলেশন স্টেজ। সার্কুলেশন স্টেজত কি হয় যে ইন্ট্রোডিউস হওয়ার আগৰ স্টেজত যে এটলিস্ট 2 দিন আগতে বিল এটা ইন্ট্রোডিউস হওয়ার 2 দিন আগতে সার্কুলেট হ'ব লাগিব। এটা কপিটো মানুহবিলাকক দেখায় বা মানে হাউসত মানে সার্কুলেট কৰে, ঠিক আছে। কিন্তু যিজন প্রিসাইডিং অফিসার থাকে, presiding officer has the discretion of waiving this period. Waiving করা বলি যে কয় waive of waiving. মানে he can say that this circulation period মানে নালাগে। ইনফ্যাক্ট ইয়াতে মই নোট কৰিছিলো এইটো কথা যে 2019ত যেতিয়া EWS ৰিজাৰ্ভেশ্যন বিল ইন্ট্ৰোডিউস হৈছিলে, তেতিয়া প্ৰথম হৈছিল কি একেদিনাই সার্কুলেশনৰ প্ৰভিজনটো ৱেভ অফ কৰিছিলে, ডিসকাশনো হোৱা নাই আৰু একেদিনাই পাছ হৈছিল। সো আপুনি চিন্তা কৰক এই গোটেই প্ৰসেসটো একচুয়ালি কিমান মানে এটা মানে সিস্টেমেটিক আৰু এটা মানে খুঁটি নাটি মাৰি পেলাই বস্তুবিলাক যাব লাগে। পুৰা ফুল হেৰিবিলাক ৰিফাইন হৈ পেলাই বিল এটা ওলাব লাগে, বাট একেদিনাই পাছ হৈ গৈছে মানে গোটেই প্ৰসেসটোৱে মানে খেলি মেলি কৰি দিয়া এটা নিচিনা নহয় জানো? That is not correct for a democracy. যেটো স্টেজৰ কথা আমি এতিয়া পালো, যেটো স্টেজ 2 একচুয়ালি এটো হয় ইন্ট্রোডাকশন। সো মিনিষ্টাৰৰ বিলৰ কথা কম, কাৰণ প্ৰাইভেট মেম্বাৰ বিলটো জাষ্ট জানি থোৱাই দৰকাৰী, কিন্তু যেহেতু একো পাছেই নহয় সো সেইটোৰ বিষয়ে আমি সেপাৰেটলি ৰেফাৰ নকৰো। আমি বিলৰ কথা ক'লে আমি when I say bill it means কি minister has moved the bill. Okay, so a minister moves a motion actually
to introduce a bill. This is the language in constitution. Introduce a bill. Then a motion move koribo je okay, is it okay if I introduce the bill? I'll say okay, then the bill is introduced. Okay, agote moi etu kotha refer korisu government bill ক্ষেত্ৰত কিমান days notice দিব লাগে 7 দিন, private member bill ক্ষেত্ৰত 1 month. So এটো কথা আকৌ ইয়াতে আহে এটো কথা, কিন্তু again presiding officer has a discretion to move a bill at a shorter notice. 7 দিনতকৈ আগতে হেৰি। So is the introduce whole এটুকে ফার্স্ট রিডিং বুলি কয়। লক্ষ্মীকান্তত ফার্স্ট রিডিং বুলি আছে। ফার্স্ট রিডিং মানে লক্ষ্মীকান্তত তিনটা বিল এটা তিনটা স্টেজৰ কথা কয়, ফার্স্ট রিডিং, সেকেন্ড রিডিং, থার্ড রিডিং। সো ফার্স্ট রিডিং মানে এটো ইন্ট্রোডাকশন হল। সো এজন এমপিয়ে মানে এটো স্টেজত অবজেক্ট কৰিব পাৰে যে মানে এটো মানে যদি বোলে এনেকুৱা হয় যে কিবা ষ্টেটৰ সাবজেক্টত কোনোবাই বিল বনাই দিছে, পার্লামেন্টে মিনিস্টারে মানে এনেকুৱা এটা বিল প্রপোজ কৰিছে which is a state subject, so an MP can object to that. In fact 2018 এটা বিল আপোনালোকে তেতিয়া প্ৰিপাৰেচন কৰি আছিলে নে নাজানো, ড্যাম সেফটি বিল, আমাৰ যিবিলাক মানে মেগা ড্যামস বিলাক আছে, হীৰাকুদ ড্যাম, কেৰালাটো এনেকুৱা মুল্লাপেৰিয়া ড্যাম আছে। তো ড্যাম সেফটি, ড্যাম বিলাক বহুত 100-year old যিবিলাক ড্যামস আছে সেইবিলাকৰ সেফটিৰ কাৰণে সেইবিলাকৰ মানে সেফটিৰ মেজাৰ্স বিলাক বহোৱাৰ কাৰণে এটা লেজিসলেটিভ বিল এটা পাৰ্লিমেন্টে ইন্ট্ৰোডিউস কৰিছিল। বাট এগেইন ইয়াতে এগেইন জুডিসডিকশনৰ কথাটো আহি যায়, সাবজেক্ট মেটাৰ, কাৰণ এটো কিছুমান এমপিয়ে কৈছিল যে এটো পাৰ্লিমেন্ট ইজ নট দ্য কম্পিটেন্ট অথৰিটি টু লেজিসলেট অন দিস সাবজেক্ট, আৰু ষ্টেটেহে এটো হেৰি কৰিব লাগে। বাট ইট ৱাজ নট পাছড। ওকে, মানে বিলটো ইন্ট্ৰোডিউস হৈ গৈছিল, মানে হেতু অপজিশনটো ইট ৱাজ নট পাছড। Introduction was possible. ঠিক আছে, ইন্ট্রোডাকশন স্টেজৰ পিছত আহিলে আমি যেটো কথা কলো ইয়াৰ আগতে ৰেফাৰেন্স। ইন্ট্রোডাকশনত কিবা ডাউট আছে নেকি? ইন্ট্রোডাকশন দুইটা হাউসতে হ'ব। ইন্ট্রোডাকশন মোশন মুভ কৰিবলৈ 7 দিনৰ আগত মিনিষ্টাৰে প্ৰিসাইডিং অফিচাৰে এটো শর্ট কৰিব পাৰে পিৰিয়ডটো, নোটিস পিৰিয়ডটো, আৰু এটো ফার্স্ট রিডিং বুলিও কয়। আৰু কোনোবা এজন এমপিয়ে ইন্ট্রোডাকশন স্টেজতে অবজেক্ট কৰিব পাৰে এটা বিল। কি গ্ৰাউণ্ডত? এটো গ্ৰাউণ্ডত যে পাৰ্লিমেন্টৰ জুৰিসডিকশন নাথাকিব পাৰে হেতু বিষয়ত লেজিসলেট কৰাৰ কাৰণে। ঠিক আছে, বিকজ মনত ৰাখিব ইন্ট্রোডাকশনৰ স্টেজত আমি বিলৰ ভিতৰৰ বস্তু নাজানো কি আছে পার্টিকুলার। ওকে, আমি ইন জেনারেল যেটো বিলৰ থিম এটোৰ বেসিছত আমি অপোজ কৰিব। The next general procedure is actually what is the correct procedure is you have to refer the bill to parliamentary committee. So ever introduce whole tar pisot etu house either house can go for discussing it or it can refer. Okay, so তাতে কি হ'ব, ৰেফাৰ কৰিলে প্ৰপাৰ স্ক্ৰুটিনি হ'ব। পাৰ্লিমেন্টাৰী কমিটিজ বিলাক সেই লোকসভাতে বহি নাথাকে, সিহঁতে বেলেগ বেলেগ অফিচ আছে সিহঁতৰ, তাতে ধুনীয়াকে ৰাউণ্ড টেবুল হৰ্চ টেবুলত বহে, ধুনীয়াকে ডিসকাস কৰে, চাহ তাহ খায় আৰামছে। সো লাষ্ট এক্সাম্পল অফ জেপিচি এটা মানে এটা আপোনাৰ কমিটি, ইয়াতে এটা কথা কৈ থওঁ আপোনাৰ এডহক কমিটি, এইবিলাকক এডহক কমিটি বুলি কয়। কিছুমান এডহক, কিছুমান ষ্টেণ্ডিং কমিটি আছে আৰু কিছুমান এডহক কমিটি আছে। এডহক মানে কি, যে পার্মানেন্ট নহয়, যেটো এটা সিচুৱেচনৰ কাৰণে আনা হৈছে। এডহকৰে আপোনাৰ এনেকুৱা আছে জয়েন্ট কমিটি আৰু কোনে ক'ব পাৰিব নেকি? এডহক কমিটিৰ দুটা টাইপ, কি কি কমিটি? এটা এডহক জয়েন্ট কমিটি, এটা সিলেক্ট কমিটি। So these are temporary committees, কিবা এটা বিল ডিসকাশনৰ কাৰণে বা কিবা হেৰিৰ কিবা এটা কন্ট্ৰভাৰ্সি হৈছে এটোৰ ওপৰতো হ'ব পাৰে। পাৰ্লিমেন্ট ওয়ান্স এ অথৰিটেটিভ অপিনিয়ন, যে কমিটি এটা ফৰ্ম কৰিব পাৰে। সো বেসিক্যালি সিলেক্ট কমিটি বা জয়েন্ট কমিটিকে দিয়া যায় বিল এখন ইন্ট্ৰোডিউস হলে হেতু বিলটোৰ ওপৰত ডিসকাস কৰিবলৈ। ইনসলভেন্সি এন্ড বেংক্ৰাপসি কোড বুলি এটা বিল আছে নহয়, শুনিছেনে? 16 পাছ হৈছিল। এইটো বহুত ইম্পৰ্টেন্ট বিল হয়, কাৰণ এটোৱে আমাৰ কৰ্পোৰেট
মানে ইকনমিৰ কাৰণে এইটো ইম্পৰ্টেণ্ট টপিক হয় কৰ্পৰেট যেটো আমাৰ হেৰি কালচাৰ কৰ্পৰেট কালচাৰটোত মানে আমাৰ এটা প্ৰবলেম আছে এক্সিট প্ৰবলেম বুলি কয় এক্সিট প্ৰবলেম মানে কি জানা না এইটো ইকনমি একদম টোটালি ইকনমি বস্তু যে মানে আপুনি বিজনেছত সোমাব পাৰে কিন্তু বিজনেছৰ পৰা ওলাব নোৱাৰে আমাৰ হা কাৰণ বিজনেছ এটা ফেইল হ'ব পাৰে ন সো এই প্ৰচেছটোৱে ইট এনেবলছ ইউ টু get out of business if the business is not working মানে ধাৰচাৰ হৈ গৈছে আপোনাৰ বহুত বেছি আপুনি কিবা এটা ভাল ইনটেনশ্যনত ধাৰচাৰ লৈ পেলাই কিবা এটা বিজনেছ আৰম্ভ কৰিলে কিন্তু কামটো নহ'ল তাতে প্ৰচিডিউৰ এটা থাকিব লাগে য'ত নেকি আপুনি বেংক্ৰাপচি ফাইল কৰি পেলাই ওলাই যাব পাৰে আমাৰ ইয়াতে মানে once you come in you cannot go out unless you are মানে totally out so the point is 2016ত IBC একখন যেতিয়া ইন্ট্ৰডিউস হৈছিল তেতিয়া JPC লে ৰেফাৰ কৰা হৈছিল হা JPCয়ে এমেন্ডমেন্ট কিছুমান দিছিল একচুয়ালি এটা ইম্পৰ্টেন্ট কথা কি কমিটিয়ে কি কৰিব পাৰে কমিটিয়ে হাউসতটো ডিসকাশন হয় এমেন্ডমেন্ট হ'বই কিন্তু কমিটিয়েও এমেন্ডমেন্ট ৰেকমেন্ড কৰিব পাৰে কমিটি can recommend amendment but it is not binding recommend amendment ৰেকমেন্ড কৰিব পাৰে but it is not binding গভৰ্ণমেন্টে ক'ব পাৰে নাই যেনেকৈ আমি আগতে দিছিলো হেনেকৈ কৰিম কিন্তু হাউসত যদি মানে এমেন্ডমেন্ট আহে আৰু সেইটো যদি পাস হৈ যায় তেতিয়া হলে that becomes binding house amendment hoy jodi hetu pass hoy then you have to implement it or you take it out totally so eto fact monot rakhibo je 16th lok sabha moi disu eto fact to 16th lok sabha mane yar agor mane 14 or 19 ditu 2014 to 19 not only 25% of the bills were referred to committee so কি হ'ব এটো মানে আমাৰ যে ডিক্লাইন অফ পাৰ্লিয়ামেন্ট টাইপ যদি কোৱেশ্চন আহে হা পাৰ্লিয়ামেন্টৰ মানে লেজিসলেটিভ প্ৰসেছৰ কি চ্যালেঞ্জেস আছে এইবিলাক পইণ্ট আহিব নাই বাৰু ধুনীয়াকৈ এইবিলাক ফ্যাক্টস কিছুমান স্ট্যাটিস্টিক্স যে আপোনালোকে স্ট্যাটিস্টিক্স বিলাক এনেকুৱা নহয় যে আপুনি একেলগে সব বস্তু ৰাখিব আপুনি এটা টপিক ৰাখিব তাৰ লগতে সৰুকে এটা স্ট্যাটিস্টিক্সৰ কাৰণে এটা কলম এটা বনাই ল'ব যেটো পঢ়িছে এই এনেকুৱাকে এটা বক্স এটা আছে ওকে হেতু বেলেগ কালাৰ পেন বা এনেকা যদি হেনুক প্ৰিফাৰ নকৰিব পাৰে বাট যদি আপুনি বলে অকমান বলে ইয়েলো কালাৰ স্ট্যাটিস্টিক্স বিলাক মই ইয়েলো কালাৰ লিখিম বা ইয়েলো কালাৰ দি মাৰ্ক কৰি থম আপুনি যেতিয়া চাব ৰিভাইজ কৰিব তেতিয়া আপোনাৰ ইয়েলো কালাৰ মানে এটো এটা স্ট্যাটস এটোৰ লগত ৰিলেটেড ওকে এটো মেটাৰনেল মৰ্টেলিটি ৰেট কিমান IMR কিমান হেলথৰ ওপৰত টপিকটো পঢ়োতে আপুনি সাইডত ঠিকি ঠিকি লিখি থলে হা তো টপিকটো একচুয়ালি এইবিলাক বস্তু বা কারেন্ট অ্যাফেয়ার্স কোন সেপারেট সাবজেক্ট নহয় হা এইবিলাক বস্তু মানে ইট ইজ পার্ট অফ দ্য মেইন কোর সিলেবাস ওকে কোর সিলেবাস তো আপুনি কৰি যাওক তাৰ লগত এইবিলাক আহি যায় মানে এটোৰ লগত এইবিলাক বস্তু ইন্টিগ্ৰেট কৰি যাব বস্তুৰ লগত ঠিক আছে then we reach to the next stage of the bill that is the actually where the game happens actual kheltu etu stage of it this is the stage of discussion after committee recommend korile tia ki hobo tetia second reading buli koy etu ba discussion stage buli koy ha etu ami whichever house etu introduce hoise ঠিক আছে so কমিটিয়ে যেতিয়ালৈকে আপোনালোকে মনত ৰাখিব কমিটিয়ে যেতিয়ালৈকে ৰিপৰ্ট নিদিয়ে তেতিয়ালৈকে হাউসত ডিসকাশন নহয় যদি কমিটিলে ৰেফাৰ কৰিছে কমিটিয়ে ৰিপৰ্ট দিয়াৰ পিছতহে হাউসত ডিসকাশন হ'ব সো ওয়ান্স দ্য ৰিপৰ্ট হেজ বিন ৰিসিভড সেই মিনিষ্ট্ৰীয়ে এই ৰিপৰ্টটো এক্সামিন কৰিব আৰু এমেন্ডমেন্টস বিলাকো এক্সামিন কৰিব যিবিলাক মানে কমিটিয়ে দিছে তাৰ পিছত ইদাৰ সেই মিনিষ্ট্ৰীটোৱে সেই বিলটো টোটালি উইথড্ৰ কৰি দিব পাৰে যদি মানে ঠিকে দেখিছে যে নাই এটো ঠিক নহব হা আৰু বা টোটালি ৰিপ্লেস কৰি দিব পাৰে নতুন এখন বিল আনি পেলাই ঠিক আছে বুজিছে না এখন 2017ত বেংকিং সেক্টৰৰ ক্ষেত্ৰত এটা বিল আছিল আপোনাৰ এটা বিল ইন্ট্ৰডিউস হৈছিল ফাইনান্সিয়াল ৰিজলিউশন এটো এগেইন ইনসলভেন্সি এই আইবিসিৰ যেটো বেংকৰ কাৰণে যেটো আইবিসি হলদেন হেতু হা এন্ড ডিপোজিট ইন্স্যুরেন্স মানে বেংক যদি বেংক ফেইল sorry deposit insurance লিখিছো ৰে মই এইবিলাক আপোনাক লিখিব নালাগে মই নোট কৰি দিছো এটো ভাল এক্সাম্পল এইবিলাক যেতিয়া এক্সাম্পলৰ হৈতে দিব তেতিয়া মানে হেৰি হয় ভাল হয় মানে ৰেলেভেন্ট হয় পঢ়িও ভাল পায় এক্সাম টিচাৰে আৰু ফ্ৰেশ হ'ব লাগে
কন্টেন্ট বিলাক যিমান ফ্ৰেছ থাকে এতিয়া আগৰ বছৰলৈ আপোনাৰ যিখিনি কন্টেন্ট আছিলে সেইখিনিয়ে যদি আকৌ এতিয়া বোলে আপুনি যোৱাবাৰ দিছে সেইখিনি কন্টেন্টে যদি লিখে তেতিয়াতো অকণমান কিছুমান বেছিক বস্তুটো তাকে থাকিব বাট অকণমান আইডিয়াছ বিলাক ফ্ৰেছ ৰাখিলে ভাল নিজৰ কাৰণেও ভাল লাগে এক্সামিনাৰে ভাল পায় চ' 2017ত এই ফাইনেন্সিয়েল ৰিজলিউশ্যন এণ্ড ডেপজিট ইঞ্চুৰেঞ্চ বিলটো কি হৈছিলে গভৰ্ণমেণ্টে যেতিয়া কমিটিয়ে যেতিয়া দিলে সাবমিট কৰিলে এক্সামিন কৰি গভৰ্ণমেণ্টে সেইটো আৰু দে ডিড নট পাৰ্সু ইট ফাৰ্ডাৰ দে উইথড্ৰু ইট ওকে নেক্সট এইটোৰে ডিছকাশ্যন ষ্টেজৰে নেক্সট ষ্টেজটো হৈছে উইদিন দিছ ষ্টেজ অনলি ক্লজ বাই ক্লজ ডিছকাশ্যন আপোনালোকৰ সেই যিটো মই ফ্ল' চাৰ্ট বনাইছিলোঁ তাতে সেইটো আছিলে আৰু মই ফ্ল' চাৰ্টটো দিছোঁৱে আপোনালোকক ডায়েগ্ৰাম বনাই ক্লজ বাই ক্লজ ডিছকাশ্যন ঠিক আছে তো প্ৰথমতে এইখিনি ষ্টেজত যেতিয়া কমিটিয়ে ৰিপৰ্টটো দিলে তাৰপিছত কি হ'ব এটা জেনেৰেল ডিছকাশ্যন হ'ব হা অভাৰঅল গোটেই বস্তুটোৰ পিকচাৰটো চাই এটা ডিছকাশ্যন হ'ব কিন্তু ইয়াতে আপোনাৰ একদম পাৰ্টিকুলাৰ ক্লজ পাৰ্টিকুলাৰ 1 2 3 এনেকৈ ডিছকাশ্যন হা তাৰপিছত মানে এভৰি ক্লজ ইজ ভোটেড মানে এটা মোশ্যন ৰেইজ হ'ব যে এইটো বিলটো আমি এইটো বস্তু কনচিডাৰ কৰোঁ এইটো হ'বনে এইটো হ'ব কিছুমান সেই টেংগাৰো ক্লোজাৰো হ'ব কিছুমান গিলেটিনো হ'ব হা চ' এই ষ্টেজত মানে এমপিয়েও বা মিনিষ্টাৰেও এমেণ্ডমেণ্ট আনিব পাৰে হা কোনোবা ক্লজত অ'কে আমি এইটো নকৰোঁ যিহেতু পাৰ্লিমেণ্টাৰী কমিটিয়েও এইটো কথা এনেকে ক'লে চ' আমি এইটো বস্তুত এইটো চেঞ্জ কৰি দিওঁ হা আৰু যদি একচেপ্ট হৈ যায় দেন দেট বিকামছ দ্য পাৰ্ট অফ দ্য বিল ওকে চ' দিছ এতিয়া গম পালে ন ছেকেণ্ড ৰিডিংটো কিয় ইম্পৰ্টেণ্ট হয় বিকজ ছেকেণ্ড ৰিডিং ইজ দ্য প্লেচ হুৱেৰ এক নম্বৰ কথা কি যে কমিটিৰ ৰিপৰ্টটো প্ৰপাৰলি ডিছকাছ হ'ব হা প্ৰপাৰলি ডিছকাছ হোৱাৰ পিছত জেনেৰেল ডিছকাশ্যন এটা হোৱাৰ পিছত ক্লজ বাই ক্লজ গোটেইখিনি আকৌ ডিছকাছ হ'ব হা ক্লজ বাই ক্লজ ডিছকাশ্যন হওঁতে যদি কাৰোবাৰ কিবা অবজেকশ্যন আছে কোনোবাই কিবা বেটাৰ ছাজেশ্যন দিব পাৰে মানে এমেণ্ডমেণ্টৰ থ্ৰু দি তেতিয়াহ'লে এইটো মানে উইদিন দ্য ডিছকাশ্যন প্ৰচেছ যদি কোনোবাই কয় যে নাই এইটো ক্লজ আমি এইটো কৰোঁ তেতিয়া সেইটোৰ ওপৰত এটা ভোটিং হ'ল হাউচত অ'কে তেতিয়াহ'লে সেইটো ইণ্ট্ৰডিউচ হৈ গ'ল সেইটো ৰিপ্লেচ হৈ গ'ল একচুৱেল প্ৰচেছটো সেনেকে হ'ব লাগে আজিকালি এদিনতে পাছ হয় মানে কি এইবিলাক একো নহয় চব মানে গিলেটিন হৈছে ওকে চ' এইটো ছেকেণ্ড ষ্টেজ মানে ছেকেণ্ড ষ্টেজ নহয় এইটো থাৰ্ড কোনটো ষ্টেজ হ'ব এইটো 1 2 3 4 এইটো ফ'ৰ্থ ষ্টেজ হ'ল ফিফ্থ ষ্টেজ ইজ যিটো ফাইনেল ভোট বা থাৰ্ড ৰিডিং বুলিও কয় এইটো থাৰ্ড ৰিডিং ষ্টেজ ওকে চ' ইয়াতে মানে যেতিয়া মুভ হ'ব মানে এই বুলি মুভ হ'ব যে বিলটো পাছ হ'বনে নহ'ব ইয়াত কোনো ডিবেট কোনো আৰ্গুমেণ্ট মানে এমেণ্ডমেণ্ট এইবিলাক ইয়াত নাহে ইয়াত জাষ্ট প্লেইনলি যোন মানুহ আছে প্ৰেজেণ্ট এণ্ড ভোটিং দে উইল ভোট অৰ্ডিনেৰী বিলৰ ক্ষেত্ৰত বা মানি বিলৰ ক্ষেত্ৰতো চিম্পল মেজৰিটি যিহেতু দে উইল জাষ্ট ভোট অন দ্য মানে হোল বিল দে উইল জাষ্ট ভোট no discussion no amendment মানে ডিছকাশ্যন হ'ব পাৰে যে আমি মানিছো নে নাই মানে কোনো ক্লজ বা পাৰ্টিকুলাৰ ইছ্যুৰ ওপৰত মানে ডিছকাশ্যন নহয় উই ছাপৰ্ট দ্য বিল বা উই অপ'জ দ্য বিল সেইটোৰ ওপৰত ডিবেট হ'ব কিন্তু স্পেচিফিক্স ইয়াত নাহে ইয়াত মানে এজ এ হোল এইটো হোৱাৰ পিছত দ্য বিল ইজ পাছড in this house passed in the house okay next ki hobo it will go to the next house the second house hole goal bill thik ase second house hole bill goi bele ki hol once the bill is sent to the mane passed by the first house second house hole goal eke process akomo koisu eke process repeat hobo ha এতিয়া ছেকেণ্ড হাউচটোৱে যদি প্ৰথমতে বিলটো উইদাউট এনি এমেণ্ডমেণ্ট পাছ কৰি দিয়ে তেতিয়াহ'লে ইট উইল বি কনচিডাৰ্ড ডেট দ্য বিল হেজ বিন পাছ বাই বোথ দ্য হাউচেছ অফ পাৰ্লিয়ামেণ্ট এণ্ড ইজ চেণ্ট টু প্ৰেচিডেণ্ট ফৰ এচেণ্ট এইটো প্ৰথম কণ্ডিশ্যন এচেণ্ট অফ দ্য প্ৰেচিডেণ্ট ACC নহয় ASS Deepanjali Das ASSENT বি ভেৰি মাইণ্ডফুল অফ দিছ স্মল থিংছ গোটেই মিনিংটো বদলি যাব য়েছ So, if the second house passes the bill without any amendment,
সেকেন্ড হাউস নো এমেন্ডমেন্ট হ'ব পাৰে তেতিয়া এটো প্ৰেসিডেন্টৰ ওচৰত গুচি গ'ল যদি সেকেন্ড হাউসটোৱে ইফ দ্য সেকেন্ড হাউস প্ৰপোজেস এমেন্ডমেন্ট আৰু ফাৰ্স্ট হাউসে একসেপ্ট কৰে তেতিয়াও দুইটা হাউসে পাস কৰা বুজালে হা তেতিয়াও প্ৰেসিডেন্টৰ ওচৰলৈ যাব সেকেন্ড হাউসে এমেন্ডমেন্ট ক'লে যে আমি এমেন্ডমেন্ট দিছো আৰু ফাৰ্স্ট হাউসে ক'লে ওকে ওকে ঠিক আছে তেতিয়াও both the houses ইহঁতি মানিলে মানে ইহঁতৰ এমেন্ডমেন্ট কিটা তাৰপিছত both the houses পাস কৰিবলৈ প্ৰেসিডেন্টৰ ওচৰত গ'ল কিন্তু এই দুটা বাহিৰে যদি মানে এই দুটা বাহিৰে যদি ধৰক প্ৰথম হাউসে যদি ৰিজেক্ট কৰে ইহঁতৰ সেকেন্ড হাউসৰ এমেন্ডমেন্টটো বা সেকেন্ড হাউসে যদি বোলে টোটালি বিলখনে ইহঁতি পাস কৰি দিলে ফাৰ্স্ট হাউসে সেকেন্ড হাউসে বোলে নো বিল উই ডোন্ট একসেপ্ট দ্য বিল বা সেকেন্ড হাউসে যদি একো অ্যাকশন নলয় কেইমাহৰ কাৰণে অ্যাকশন নলৱাকে থাকিব পাৰে সেকেন্ড হাউসে এটা বিলত কিমান দিনৰ কাৰণে অ্যাকশন নলৱাকে থাকিব পাৰে নহয় 14 days তো মানি বিলৰ ক্ষেত্ৰত আমাৰ অৰ্ডিনাৰি বিলৰ কথা কৈ আছো 6 months হয় 6 months হা 6 months or কাৰণে if 6 months goes and no action has been taken হা তিনটা কথা কলো প্ৰথম কথাটো কি কলো যে প্ৰথম হাউসে যদি এমেন্ডমেন্ট বিলাক একসেপ্ট নকৰে সেকেন্ড হাউসটো হা যদি ফাৰ্স্ট হাউসটোৱে এমেন্ডমেন্ট বিলাক একসেপ্ট নকৰে এটো কয় নো যদি সেকেন্ড হাউসটোৱে কয় যে ফার্স্ট হাউসৰ বিলটো নো বা যদি সেকেন্ড হাউসটোৱে 6 মাহৰ কাৰণে একো নকৰাকৈ বহি থাকে সেইটো বিলটোৰ ওপৰত হা they just sit on it then deadlock হৈছে বুলি কওঁ টেকনিক্যাল টার্মটো হৈছে deadlock মন থাকিব না deadlock সো এই deadlockটো ৰিজলভ কৰিবলৈ আমি কি ডিভাইস আছে আমাৰ আন্ডাৰ আৰ্টিকল 108 কি ডিভাইস আছে কোনে ক'ব to break the deadlock we have a device under article 108 what is the device called joint sitting Arindam Bhattakur Smita Chaudhary Chiranjita Borua very good আপোনালোকে যে এতিয়ালৈকে স্টিক কৰি আছে 3.5 hour session হল it is like প্ৰথম দেওনাটো পাৰ হৈ গৈছে IAS অফিচাৰ হোৱা ACS অফিচাৰ হোৱা endurance এটো লাগিব ন endurance লাগিব good okay. Next comes এটা মনে রাখবা জয়েন্ট সিটিং টু জয়েন্ট সিটিং এর যেটা আহি তেটা আমি এখানে কথা কম নেক্সট আহিলে প্রেসিডেন্সিয়াল অ্যাসেন্ট কথা প্রেসিডেন্স পি মানে প্রেসিডেন্ট হা প্রেসিডেন্টৰ অ্যাসেন্টৰ ওপৰত এটো অ্যাসেন্ট কেনেকৈ যে বিলটো দুইটা আছে পাস কৰিলে এটা ইট ইজ প্ৰেজেন্টেড টু দ্য প্রেসিডেন্ট ফৰ হিজ অ্যাসেন্ট সো যেতিয়া প্রেসিডেন্টে অ্যাসেন্ট দিব দেন ইট বিকামস এন অ্যাক্ট হয় না কিন্তু যদি প্রেসিডেন্টে অ্যাসেন্ট নিদিয়ে সাপোজ প্রেসিডেন্টে রিজেক্ট কৰিছে হা প্রেসিডেন্টে রিজেক্ট কৰিছে বা হেতু রিজেক্ট কৰাটো কি কয় উইথ হোল্ড কৰা বুলি কয় এটোৰ এটা টেকনিক্যাল নাম এটা আছে কি ভিটো হয় বাৰু এটো ককচোন কোনা হ'ব পাৰিব যেতিয়া প্রেসিডেন্টে কিবা এটা বিল রিজেক্ট কৰে বা উইথ হোল্ড কৰে হেতু কি ভিটো বুলি কয় ভিটো পাৱাৰটো শুনি পঢ়িছে চাগে প্রেসিডেন্টৰ ভিটো পাৱাৰ আছে তে পকেট ভিটো নহয় পকেট ভিটো মানে বহুত দেৰিলৈকে থৈ দিয়া বা ইনডেফিনিট টাইমলৈকে থৈ দিয়াটো পকেট ভিটো হয় অ্যাবসলিউট কারেক্ট ইন্দ্ৰনীল ভূঞা আপোনাৰ শুদ্ধ হৈছে এটো অ্যাবসলিউট ভিটো কিন্তু এনেকুৱা লাগে যে আমাৰ প্ৰেসিডেন্টৰ বহুত পাৱাৰ আছে কিন্তু এইবিলাক কথা আহিলে আপোনালোকে সদায় আৰ্টিকল 74 লে মনত পেলাব হা 74 কি কয় যে প্রেসিডেন্ট shall act on aid and advice of the council of ministers so he will act on that only withhold কৰিবলৈ এটো council of ministers কলেহে withhold কৰিব পাৰিব ইনফ্যাক্ট যেতিয়া ধৰক আপোনাৰ এনেকুৱা ইনস্টেন্সেস হৈছে যে আজি হাউস ডিসলভ হৈ গল আজিয়ে মানে এটা বিল পাস হৈ গল কিন্তু হাউসৰ কম্পিটেন্সি নাছিল তেতিয়া প্রেসিডেন্টে এটাবা ডিসলভ অ্যাবসলিউট ভিটো এক্সারসাইজ কৰি দিয়ে তেতিয়া বা নতুন হাউস আহিব তেওঁলোকে কলে
নতুন এক্সিকিউটিভে ক'লে যে ওকে ইউ হোল্ড ইট এগেইন প্ৰথম অপশ্যনটো গম পালো হি কেন গিভ দ্য accept the bill 2 নম্বৰটো গম পালো তেওঁ ৰিজেক্ট কৰিব পাৰে থাৰ্ডটো কি কৰিব পাৰে তেওঁ ৰিটাৰ্ণ কৰিব পাৰে হা ৰিটাৰ্ণ কৰিব পাৰে এইবিলাকতো আপোনালোকে জানে জাষ্ট মই মানে হেৰিটো আছে কাৰণে কৈছো মানে এটা ফ্লোট আছে তো চ' তাৰপিছত যদি হাউচে উইথ বা উইদাউট এমেণ্ডমেণ্ট পঠায় দেন প্ৰেচিডেণ্ট মাষ্ট গিভ হিজ এছেণ্ট টু দ্য বিল হয়নে নহয় এই যে অলপ পিৰিয়ডৰ কাৰণে যে প্ৰেচিডেণ্টে যে উইথহল কি ৰিটাৰ্ণ কৰিলে অলপ পিৰিয়ডৰ কাৰণেতো বিলটো ৰখিল ন পাছ হোৱাৰ পৰা এইটোক কয় ছাছপেনচিভ ভেটো আপোনালোকে যে কৈ আছিল এইমাত্ৰ ছাছপেনচিভ ভেটো কোনোবাই কৈছিল ন এইটোক কয় ছাছপেনচিভ ভেটো পকেট ভেটো যে কৈছিল এইটো মই এনে জাষ্ট ফৰ ৰেফাৰেঞ্চ কৰি দিছো যিহেতু আপোনালোকে ঘৰৰ ক'লে পকেট ভেটো অৰ্থটো এইটো যে একো একশ্যন নলোৱাকে পকেটত থৈ দিয়া হা ৰিজেক্টটো কৰা নাই একচেপ্টটো কৰা নাই ৰিটাৰ্ণো কৰা নাই চ' একচুৱেলি এটা সেইং আছে ইণ্ডিয়ান প্ৰেচিডেণ্টৰ পকেটটো ইট ইজ ডিপাৰ দেন দ্য পকেট অফ প্ৰেচিডেণ্ট অফ USA মানে US-ত এটা ফিক্স টাইম আছে আই থিংক 3 মাহ নেকি মই একজেক্টলি নাজানো বাট ইণ্ডিয়ান প্ৰেচিডেণ্টৰ ক্ষেত্ৰত কোনো স্পেচিফিক টাইম নাই যেতিয়ালৈকে এটা একশ্যন নলোৱাকে থাকিব পাৰে চ' দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া হেজ এ bigger pocket than USA ঠিক আছে এইখিনিতে এটা কথা আপোনালোকক আকৌ এবাৰ মানে 111 কি হয় 111 আৰ্টিকেল 111 কি হয় 112 টো এনুৱেল ফাইনেন্সিয়েল ষ্টেটমেণ্ট 110 মানি বিল হয় 111 কি হয় প্ৰেচিডেণ্ট assent to bills এতিয়া আপোনালোকে এটা কথা মানে বস্তু এটা মনত আছে নে নাই মই আপোনালোকক অকণ পৰাই দিওঁ এছেণ্টৰ কথা কওঁতে যে অৰ্ডিনেৰী বিলৰ ক্ষেত্ৰত প্ৰেচিডেণ্টে হি কেন accept it he can reject it or he can return it হয় না this is with respect to ordinary bill হয় না but with respect to money bill he can either accept or withhold বা reject এটা জানে না আৰু with regard to constitution amendment bill he can only accept effecto নেক্সট এটা বস্তু আৰু এটা বস্তু আছে আপোনাৰ এইটো এসপেক্টতে আৰু এটা বস্তু আছে ordinance is dealt under article UA মানে under article under article 123 okay it is as good as an act কেনেকুৱা কন্ডিশনত ordinance প্ৰেসিডেন্টে ইস্যু কৰে তো প্ৰেসিডেন্টে ইস্যু কৰে দুটা কন্ডিশন হয় না কি কন্ডিশন যে পার্লামেন্ট সেশনত থাকিব না লাগিব হয় না না প্রেসিডেন্ট রুল নহয় প্রিঙ্গল কলিতা অর্ডিনেন্স আৰু প্রেসিডেন্ট রুলৰ সময়ত প্রেসিডেন্ট অ্যাক্ট হয় এটো অর্ডিনেন্স নহয় এটো প্রেসিডেন্ট অ্যাক্ট বুলি কয় এটো বেলেগ বস্তু এটো ইমার্জেন্সি 356 ত পহিলে গম পাব আপুনি এটো হৈছে আন্ডাৰ আৰ্টিকেল 123 যে যেতিয়া পার্লামেন্ট সেশনত নাথাকে পার্লামেন্ট ইজ নট ইন সেশন আৰু পার্লামেন্ট সেশন নাথাকে বা কিবা আৰু লগতে বা নহয় এন্ড ইমিডিয়েট মেটাৰ হ'ব লাগিব হেতু ইমিডিয়েট আৰ্জেন্ট মেটাৰ হ'ব লাগিব ঠিক আছে মানে তো পার্লামেন্ট সেশন নাথাকা মানে কি এটা হাউস থাকিলে সেশনত থাকা বুঝা পায় নহয় দুইটা হাউস কাৰণ বিল পাস হ'বলে হলে দুইটা হাউসে থাকি লাগিব হয় না সো ইভেন ইফ ওয়ান হাউস ইজ ইন সেশন এন্ড দ্য আদার হাউস ইজ নট প্রেসিডেন্ট ক্যান ইস্যু অর্ডিনেন্স এরকম কোশ্চেন এটো হৈ যাব পাৰে স্যার অর্ডিনেন্স কি টু কন্ডিশন অর্ডিনেন্স ইস্যু হ'ব ওয়ান হাউস ইজ ইন সেশন ক্যান দ্য প্রেসিডেন্ট ইস্যু অর্ডিনেন্স yes he can because two houses are required to be in session to pass a bill ঠিক আছে আৰু নেক্সট ইম্পৰ্টেন্ট ফ্যাক্টটো হৈছে যে অৰ্ডিনেন্স এটা দিলে মানে অৰ্ডিনেন্স এটা পাস হৈ গল ইট ইজ as good as an act but within 6 weeks
এইটো ফ্যাক্টটো ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব, জানে চাগে আপোনালোকে সব মানে আফটাৰ দ্য ৰিকমেন্সমেন্ট অফ দ্য নেক্সট সেশন অফ দ্য পাৰ্লিয়ামেন্ট, যেতিয়া মানে পাৰ্লিয়ামেন্ট বহিব দুইটা হাউচ, তেতিয়া সেই প্ৰথম বহাৰ সিটিঙৰ পৰা 6 সপ্তাহৰ ভিতৰত এই অৰ্ডিনেন্সটো এজ এন এক্ট পাছ হ'ব লাগিব, গম পাইছে? নহলে এইটো লেপছ হৈ যাব, ঠিক আছে? এনি ডাউট ৰিগাৰ্ডিং অৰ্ডিনেন্স? আপোনালোকে যে কোনোবা এজনে প্ৰেচিডেণ্ট এক্ট কৈছিল, ডিফাৰেন্সটো গম পাই নে? প্ৰেচিডেণ্ট এক্ট আৰু অৰ্ডিনেন্সৰ মাজত ডিফাৰেন্স আছে, দুইটা এইটো 356 আণ্ডাৰত আহে, যেতিয়া ষ্টেট এছেম্বলি ইজ সাসপেন্ডেড বা ডিজলভড, তেতিয়া প্ৰেচিডেণ্টে with aid of MPs from that state বনায়, এক্ট বনায়, হয় না? উইথড্ৰ কৰিব পাৰে নেকি? উইথড্ৰ অৰ্ডিনেন্স উইথড্ৰ কৰিব পাৰে, অৰ্ডিনেন্স ইচ্ছা কৰিলে উইথড্ৰ কৰিব পাৰে, থ্ৰু এ নটিফিকেশ্যন উইথড্ৰ কৰিব পাৰে। অৰ্ডিনেন্স ৰাজ বিহাৰৰ ক্ষেত্ৰত কৈছিল, মনত আছে নে? গভৰ্ণৰে বহুত মিছ ইউজ কৰা দেখা যায়, অৰ্ডিনেন্স পাৱাৰ গভৰ্ণৰো আছে, আই থিংক 200 কিমান আৰ্টিকেল আছিলে গভৰ্ণৰ অৰ্ডিনেন্স পাৱাৰটো, 2013 নেকি, 13 নে কিমান আছিলে বা পাহৰি থাকিলো। So the point is, yeah, I hope চাই ল'ব লাগিব দেই, মই কিন্তু চিয়ৰ নহয়। চ' বিহাৰৰ ক্ষেত্ৰত অৰ্ডিনেন্স ৰাজ বুলি কৈছিলে, বুটা সিং আছিলে গভৰ্ণৰ বিহাৰৰ, মানে হাউচ মানে হেৰি কৰি ৰাখে আৰু সাসপেন্ড হৈ আছে বা কিবা এটা হাউচ নাই, কিবা কাৰণে সেশনত নাই, বা সেইটো টাইমত মানে অৰ্ডিনেন্সৰ ওপৰত অৰ্ডিনেন্স মানে অৰ্ডিনেন্স কন্টিনিউ কৰিবলৈ আকৌ অৰ্ডিনেন্স আনি থাকে, সেশন নহয় হাউচৰ, হি ডাজন্ট কল দ্য সেশন অফ দ্য হাউচ। Next is এইটো নেক্সট যেটো আমি আজিৰ লাষ্ট টপিক এটোৱে পঢ়ো আৰু মানিবিল চানিবিল নেক্সট ক্লাছত পঢ়িম আৰু এইখিনি আৰু আজি নহ'ব আৰু বহুত দেৰি হৈ গৈছে, এইটো লাষ্ট টপিক হা, অকমান বিয়াৰ কৰক আৰু। দ্য ব্ৰেভ 46 জন আছে ন? 300 চিনেমা চাইছে নাই আপোনালোকে? 300 বুলি এখন চিনেমা আছিল ন, আমি আগতে চাইছিলো, বহুত বছৰ আগতে 2004 মানত চাইছিলো, বহুত মজা চিনেমা, পুৰা জোচ আহি যায়। এই 300টাই লাগে, গোটেই পাৰ্চিয়ান আৰ্মিক ৰখাই দিছিলে এটা পইণ্টত, ইমান মানুহ নালাগেতো। Division aha. Patterns, yeah. So the point is, you are brave. So let's do the last topic of the day, that is subordinate legislation. Okay. So subordinate legislation মানে কি? Legislation to আছে, তাৰ লগতে subordinate word to কিয় use কৰিছে? Legislation বনায় পাৰ্লিয়ামেণ্টে, হয় নে নহয়? কিন্তু subordinate legislation পাৰ্লিয়ামেণ্টে নবনায়, subordinate legislation মিনিষ্ট্ৰী বা ডিপাৰ্টমেণ্টে বনায়, হা। আপোনালোকে মই কৈছিলো যে ৰুলছ ফ্ৰেমড, সেই that is part of the subordinate legislation, হা। যে এক্ট এখন পাছ হৈ গ'ল, এক্টতটো এটা স্কেলিটনহে থাকিব, গোটেই ভিতৰৰ মানে একচুৱেল ডিটেইলছ বিলাকতো ৰুলছত হ'ব, এই ৰুলছ আৰ পাৰ্ট অফ দ্য সাবঅৰ্ডিনেট লেজিসলেশ্যন, বা এইটো ডেলিগেটেড লেজিসলেশ্যন বুলিও কয়, ডেলিগেট কৰা হয়, ডেলিগেটেড লেজিসলেশ্যন, হা। এই টাৰ্মটো লিখি দিব, মই নোটত লিখা নাই, পাহৰি গ'লো দিবলৈ, কিন্তু subordinate legislation are also called delegated legislation. ঠিক আছে? So most laws provide for rules and regulations to be framed and notified by the government after the bill is passed. এই যেটো CAA কথাটো ক'লো, যে CAA পাছ হৈ গ'ল, but actually implementationৰ কাৰণে যিবিলাক rules এইবিলাক পিছত আহিব, হা। Those are part of subordinate legislation. So rules বিলাকো আকৌ হাউচত টেবল হ'ব, rules বিলাক বনোৱাৰ পিছত হাউচত it will be tabled, okay, so for approval. So
এমপিছ বিলাকে তেতিয়াও মানে এনেকুৱা নহয় যে অকল একখনৰ সময়তে এমেণ্ডমেণ্ট বা মডিফিকেশ্যনৰ কথা বিচাৰিব পাৰে নাই ৰুলছতো মডিফিকেশ্যনৰ কথা ফেচ কৰিব পাৰে আৰু এটা কমিটি আছে দ্য কমিটি অন সাবঅৰ্ডিনেট legislation. Okay, this committee scrutinizes the reports on rules and regulations. Okay, এই কমিটিটোৱে এই ৰিপোৰ্ট ৰুলছ বিলাক স্ক্ৰুটিনাইজ কৰে ঠিক আছে তো এই কথাটোতো মই কৈছোৱে যে 3 বছৰ পেছেজ হৈ গ'ল CA but it remains unimplemented কমিটিটোৱে মাল্টিপল টাইমছ ডেডলাইন এক্সটেণ্ড কৰিছে গভৰ্ণমেণ্টক যে ফ্ৰেম ৰুলছ ফ্ৰেম কৰক আৰু ছমাহ বাট এইটো হোৱা নাই কিয় হোৱা নাই আপোনালোকে সবেই জানে আৰু ন এইটোতে এটা মই কথা এটা ৰেফাৰ কৰি থওঁ উই আৰ ডান ফৰ দ্য ডে বাট আই উইল এণ্ড উইথ দ্য লাষ্ট টপিক এণ্ড এনিবডি সেকুলাৰিজমৰ কথা সোধা তেখেত আছে নেকি কোনোবাই সুধিছিলে সেকুলাৰিজমৰ ডেফিনেশ্যনটো জোৎস্না হাজৰিকা আই উইল টেল ইউ আৰ দেয়াৰ আই উইল ডেফিনেটলি টেল ইউ চ' মই কৈ আছো যে চাব কি এই যে ৰুলছৰ কথাটো আছে আপোনালোকে আৰ্টিকল 13 পঢ়িছেনে ফাণ্ডামেণ্টেল ৰাইটত যে any law that is violative of fundamental right is null and void হয় না এই যে law আছে ইয়াতে law includes not only the parliamentary acts but also the rules so executive law kind of eto executive বনোৱা ন rules বিলাক কাৰণ এখন বনালে পাৰ্লিয়ামেণ্টে তাৰপিছত মিনিষ্ট্ৰিত আইএছ বিলাকে বা whoever ministry officials বিলাকে rules বিলাক বনালে their action is also subject to article 13 just for reference কৰিলে এতিয়া we are done for the main topic but because Josna Hazarika no Imandiri she stayed with us for the last like let's do the secularism thing so secularism বিষয়ে আপুনি কি জানিব বিচাৰিছে কওকচোন মোৰ আগতে মানে ডেফিনেশ্যন নে মানে কনষ্টিটিউচনৰ কথা নে কন্ট্ৰভাৰ্সি নে কি মানে কিবা আইডিয়া লৈ পেলাই আহিছে নে নাই মানে ইউ আৰ ব্ল্যাঙ্ক you have any preconceived idea secularism is Muslim appeasement এবিলাক লৈ পেলাই আহিছে যদি নহব মানে খেলটো এবাৰ আইডিয়াজ আছে হেবিলাক এটা এসপেক্ট হয় বাট একাডেমিক কথাটো কৈ আছো মই যে কনষ্টিটিউচনৰ আৰ্টিকল 25 ৰ পৰা আৰ্টিকল 28 লৈকে that deals with the provision of secularism in India okay আৰু সেকুলাৰিজম কনসেপ্টটো অৰিজিনেট হৈছিল ফ্ৰান্সত ঠিক আছে ফ্ৰান্সত অৰিজিনেট হৈছিল ইয়াতে হিষ্টৰিকেল কনটেক্সট এটা আছে ইয়াতে এটা কনটেক্সট আছে মানে বেলেগ প্ৰসংগত বস্তুটো আহিছিল হা ফ্ৰান্সত আহিছিল কিয় ফ্ৰান্সত আহিছিল কাৰণ সেই সময়ত ফিউডালিজম আছিল ফিউডালিজম মানে অসমীয়াত কি কয় বাৰু ফিউডালিজম মানে কোনোবা ক'ব পাৰিবি নে অসমীয়াত কি কয় ফিউডালিজমটো পঢ়িছে ন আপোনালোক কোনোবা সামন্তবাদ যেটো হিন্দীত অসমীয়াত কয় নেকি গুড সো ফিউডালিজমত কি হয় আমি যেতিয়া মনাৰ্কি বা ফিউডালিজমত কি হয় মাল্টিপল সেন্টাৰ্স অফ পাৱাৰ থাকে মাল্টিপল সেন্টাৰ্স অফ পাৱাৰ ৰজা আছে ৰজা বুলি লিখিছো আৰু ৰজা আছে চাৰ্চ আছে তাৰপৰা লৰ্ডছ বিলাক আছে এনেকে APSC কোনোবা থাকিব পাৰে সো কোনো এটা ডেফিনিট সেন্টাৰ নাই হয় না সো ইয়াতে প্ৰবলেমটো কি হয় মাল্টিপল অথৰিটিজৰ ৰুলছ হলে there is no single source of law there are multiple sources of law এওঁলোকৰ নিজৰ থাকিব এওঁলোকৰ নিজৰ থাকিব এওঁলোকৰ নিজৰ থাকিব সো কি হয় যেতিয়া এই প্ৰসেসটো ফিউডালিজম শেষ হ'ল ইউৰোপত ফিউডালিজম শেষ হ'ল কেতিয়া এনলাইটেনমেন্ট বুলি এটা আহিছিল আপোনালোকে শুনিছে চাগে ফ্ৰেঞ্চ ৰিভলিউচন আহিছিলে ইউৰোপত সো বেসিক্যালি সামন্তবাদ মানে এইবিলাক মানুহক অতৰাই এটা সেন্ট্ৰেলাইজড অথৰিটি দ্য কিং became the centralized authority so কিঙৰ পজিশনটো ষ্ট্ৰং কৰিবলৈ গলে এইবিলাকৰ পজিশনটো উইক কৰিব লাগিব না
ৰজাৰ পজিশনটো ষ্ট্ৰং কৰিবলৈ গ'লে ৰজা শুড বি দিস বিগ এণ্ড বাকীবিলাক শুড বি স্মল, হয় নে নহয়? নেচাৰেল কথা। চ' তেতিয়া কি কৰিলে যে আটাইতকৈ ষ্ট্ৰং অথৰিটি আছিল এটা ধৰ্ম আৰু এটা ৰাজ্য, দ্য পলিটিকেল অথৰিটি আৰু এটা ৰিলিজিয়াছ অথৰিটি, হয় নে নহয়? ত' চাৰ্চেও পলিটিকেল হেৰিয়ত ইণ্টাৰফেয়াৰ কৰাত লাগিলে বা কৰিছিল তেতিয়া। এইবিলাকেতো কৰিছিলে, বাকী সামন্ত বিলাকেও, আৰু চাৰ্চেও কৰিছিলে। চ' এই চাৰ্চৰ ইনফ্লুৱেঞ্চটো কমাবলৈ আৰু ৰজাৰ ইম্পৰ্টেঞ্চটো বা ষ্টেটৰ ইম্পৰ্টেঞ্চটো বঢ়াবলৈ কি কৰিলে যে আমি, এইটো ইউৰোপিয়ান কনচেপ্ট দেই, যে ষ্টেট আৰু ৰিলিজনৰ মাজত দেয়াৰ উইল বি এ ৱাল, মানে religion and state will be separated. That is the concept of Western secularism. Okay? একেলগে ঠিক আছে? কমপ্লিট সেপাৰেশন। মানে আপুনি ফ্ৰান্সত যাওক না, ফ্ৰান্সত মানে হেৰি বোখা চোখা পিন্ধিব নিদিয়ে, হয় নাই? এইবিলাক হিচাপ হিচাপ ল'ব নিদিয়ে, আপুনি মালা এইবিলাক ক্ৰছ চছ পিন্ধিব নোৱাৰে ন অপেনলি তাতে, জেছাছ ক্ৰাইষ্টৰ, বা আপুনি ফুট চুটো লৈ পেলাই হেৰি কৰিব নোৱাৰে। চ' তাতে পাব্লিক ডিসপ্লে অফ ৰিলিজন ইজ প্ৰহিবিটেড। বেচিকেলি মিনিংটো এইটো যে আমি পাব্লিক লাইফৰ পৰা, ষ্টেট মানে কি পাব্লিক লাইফ, হয় নে নহয়? পাব্লিক লাইফৰ পৰা ৰিলিজনটো ছেপাৰেট কৰি ৰাখো, ডেট ইজ ৱেষ্টাৰ্ণ সেকুলাৰিজম। বাট ইণ্ডিয়াত আমাৰ কথাটো বেলেগ। ইণ্ডিয়াত আমি অৰিজিনেলি ইণ্ডিয়া ইজ এ ৰিলিজিয়াছ ছ'চাইটি, হয়নে? ইণ্ডিয়া ইজ এ ৰিলিজিয়াছ ছ'চাইটি। ইয়াততো বিভিন্ন ধৰ্মৰ মানুহ, আৰু ধৰ্মই ষ্টেট আৰু ৰিলিজনৰ মাজততো সদায় এটা মানে গুড ৰিলেশ্যন, হেল্ডি ৰিলেশ্যনে আছে বহুত আগৰ পৰাই। ষ্টেট কেনট বি উইদাউট ৰিলিজন ইন ইণ্ডিয়া, বিকজ ইণ্ডিয়ান ছ'চাইটি ইজ টটেলি ৰিলিজিয়াছ, হা। চ' ইণ্ডিয়াত কথাটো কেনেকুৱা হয়, আৰু এটা ফেক্ট অফ লাইফ ইজ ডেট ইণ্ডিয়া ইজ এ মাল্টি কালচাৰেল ছ'চাইটি, হয়নে? যে বহুত বেছি ভেৰাইটি আছে ধৰ্মৰ, হয়নে? ত' এনেকুৱা এটা কনটেক্সট আমিতো ছেপাৰেট কৰাৰটো প্ৰশ্নই নাহে, কোনটোক ছেপাৰেট কৰিম, কোনটো ৰিলিজনক ছেপাৰেট কৰিম বা কোনটো আঁতৰত ৰাখিম, সেনেকুৱাটো কথাই নাহে। চ' আমি ইউৰোপিয়ান কনচেপ্টত গ'লে নহ'ব, আমি ছেপাৰেট হ'বই নোৱাৰো, কাৰণ আমাৰ এভৰিডে লাইফত আমাৰ মানে হেৰি আছে, আপুনি ভূমি পূজা কৰে, কিবা কৰে। চ' আমাৰ মানে ষ্টেটৰ ফাংচনিং আৰু আমাৰ ছ'চাইটিৰ ফাংচনিঙত ৰিলিজন হেজ বিন এ ইণ্টিগ্ৰেল পাৰ্ট। অ'কে, যদিও আমাৰ সেই ইউৰোপৰ নিচিনা কোনো চাৰ্চ বা সেনেকুৱা অথৰিটি নাই, বাট ষ্টিল ৰিলিজন ইজ দেয়াৰ ইন এভৰি এছপেক্ট অফ লাইফ। এতিয়া কথাটো হ'ল কি, আমাৰ কনষ্টিটিউশ্যনে কি ক'লে এইটো কনটেক্সত, যে মাল্টি কালচাৰেল ছ'চাইটি ইণ্ডিয়া উইথ এ ৰিলিজিয়াছ বেকগ্ৰাউণ্ড। চ' আমি কি ক'লো যে আমি এইটো যদি ষ্টেট হয়, তেতিয়াহ'লে আমি চব ৰিলিজনৰ পৰা সমান ডিষ্টেঞ্চ মেইনটেইন কৰিম। উই উইল বি ইকুইডিষ্টেণ্ট ফ্ৰম অল এণ্ড উই উইল বি ইম্পাৰ্চিয়েল টু অল। অ'কে, আমি কোনো এটা ৰিলিজনক এক্সেছ ফেভাৰ নকৰোঁ, হা। বাট আমি এনেকুৱা নহয় যে আমি ইৰিলিজিয়াছ হয়, আমি ইৰিলিজিয়াছ নহয়, অধৰ্মী নহয়, বাট আমি চবকে ইকুৱেল ট্ৰিটমেণ্ট কৰিম, হা। এইটো ইণ্ডিয়ান ছেকুলাৰিজিমত এজন অথৰ আছে, এইটো আপোনালোকে লিখি থব, প্ৰিন্সিপাল ডিষ্টেঞ্চ মডেল বুলি কয়, হা, ইণ্ডিয়ান ছেকুলাৰিজিমটো। এইটো ৰাজীৱ ভাৰ্গৱ বুলি এজন অথৰ আছে, স্কলাৰ আছে, হা। ৰাজীৱ ভাৰ্গৱে তেওঁ কৈছে যে ইট ইজ এ প্ৰিন্সিপাল ডিষ্টেঞ্চ, চব হেৰিয়ৰ পৰা সমান এটা ডিষ্টেঞ্চ মেইনটেইন কৰিব। এতিয়া এটা কথা দেখিব যে ষ্টেটে, আপুনি আৰ্টিকল 25, 26, 27, 28 পঢ়িব লাগিব দেখোন। ইনফেক্ট 26ত এইটো আছে যে ষ্টেট কেন ইণ্টাৰফেয়াৰ। আপুনি চাব যে হিন্দু প্লেচেছ অফ ৱৰ্শ্বিপত যদি মেনেজমেণ্টৰ ক্ষেত্ৰত কিবা, বা ইউজ অফ ৱেলথ, আগতে কোৱা চোৱাবিলাক ইকুৱেলি মানে চব মানুহক এক্সেছ নিদিয়ে, লোৱাৰ কাষ্ট মানুহক নিদিয়ে। চ' এইবিলাক ক্ষেত্ৰত গভমেণ্ট, ষ্টেট কেন ইণ্টাৰভিন ইন ৰিলিজন। ত' তাতেতো ছেপাৰেশ্যনৰ কথা নাহে। চ' আমি বুজিবলগীয়া কথা এইটোৱে যে ছেকুলাৰিজিম ইণ্ডিয়ান কনটেক্সত ইজ ডিফাইন্ড ইন আৰ্টিকল 25 to 28, আৰু ইণ্ডিয়াত যিহেতু মাল্টি কালচাৰেল, মাল্টি ৰিলিজিয়াছ ছ'চাইটি, চ' আৱাৰ পজিশ্যন ইজ কল্ড প্ৰিন্সিপাল ডিষ্টেঞ্চ মডেল, হা। আৰু উই বিলিভ ইন ট্ৰিটিং অল ৰিলিজনছ ইকুৱেলি, and we maintain a
we maintain equidistance from all. Whereas in West, there is strict separation, যেটো Western secularism, strict separation কিহৰ মাজত, state আৰু religionৰ মাজত. So এইটো কাৰণে আজি ধৰক আজি যদি এটা ফ্লাইঅভাৰ ববলাই তাত যদি ধৰ্ম ভূমি পূজা কৰে, that is not unconstitutional. গম পাইছে? মানে বুজি পাইছে কথাটো, অকমান ট্ৰিকি হয় আৰু মই বস্তুটো প্ৰিপেয়াৰ কৰি অহা নাই, মানে হেৰিয়ে হৈছে, এক্সটেম্পৰ টাইপে হৈছে মোৰ হেৰিৰ পৰা যিখিনি জানো ক'লো, যদি মই সেইটো প্ৰিপেয়াৰ কৰি আহিলো আৰু অলপ বেটাৰকে ক'ব পাৰিলো হয়। কিন্তু এইটোৱে ইমানখিনিয়ে বুজিব লগা কথা, আৰু লিখিব লাগিলে এইখিনি কথাই লিখিব, মানে কনষ্টিটিউচনৰ আৰ্টিকেল ৰেফাৰ কৰিব, এই থিয়ৰিবিলাকৰ কথা ক'ব, কণ্ট্ৰভাৰ্চিত নাযাব যে মুছলিম মানে মাইনৰিটি এপিজমেণ্ট বা এইবিলাক কথা নাযাব, থিয়ৰিয়ে কি কয় সেইটো চাব। আৰু পৰীক্ষাত ইমান বেছি লিখিব নালাগে না, 150 words। ঠিক আছে তেতিয়াহ'লে 42nd amendment কি, 42nd amendmenটৰ বিষয়ে ক'ব লাগে নেকি এতিয়া? আজি আৰু কিমান কম, দ্য প্ৰিন্স বুকখনত ফাৰ্ষ্ট ছেপাৰেট কৰিছিল ৰিলিজনটো। আপুনিতো পলিটিকেল চাইন্সৰ ষ্টুডেণ্ট হ'ব, আৰু মেকিয়াভেলি এজন স্কলাৰ আছিলে, তেওঁ দ্য প্ৰিন্সত প্ৰথম হেৰি কৰিছিলে। এইবিলাক নালাগে এতিয়া, অপশ্যন নাই যে, আৰু এইবিলাক ইমান ডিটেইলছত কেলে লাগে? হ'লে ভাল আছিলে, পলিটিকেল চাইন্সত পঢ়িব পাৰিলো আমি। এনিবডি কোনোবা যদি ইণ্টাৰেষ্টেড আছিলে। ঠিকে আছে, গুড নাইট ন আজিৰ কাৰণে। কাইলৈতো যোনে ভিডিঅ' চাব সি প্ৰথম পাগল হ'ব যে 3.5 ঘণ্টা ভিডিঅ', 7 ঘণ্টামানতো লাগিয়ে যাব। থেংক ইউ, গুড নাইট।